নমস্কাৰ শ্ৰদ্ধাৰ বন্ধুসকল, নিজাইন ডট কম আলোচনীৰ আজিৰ আলোচনাৰ বিষয় ডক্টৰ হীৰেণ গোহাঁইৰ কৰ্মৰাজি। এই আলোচনাৰ বাবে আমি অসমৰ আমন্ত্ৰণ কৰি আনিছো আমি এই আলোচনাৰ বাবে আমন্ত্ৰণ কৰি আনিছো অসমৰ এগৰাকী বিশিষ্ট সাহিত্য সমালোচক লেখক শ্ৰদ্ধাৰ প্ৰভাত বৰা ছাৰ। আমি আমন্ত্ৰণ জনাইছো আন এগৰাকী লেখক, শিক্ষাবিদ আৰু ৰাজনৈতিক ভাষ্যকাৰ শ্ৰদ্ধাৰ মনিৰুল হুছেইন ছাৰ। আমি আমন্ত্ৰণ জনাইছো লেখক, নিবন্ধকাৰ আৰু ৰাজনৈতিক বিশ্লেষক তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ মুৰব্বী, ৰাজনীতি বিজ্ঞান বিভাগৰ মুৰব্বী অধ্যাপক অখিল ৰঞ্জন দত্ত। আৰু আমি আমন্ত্ৰণ জনাইছো সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ অধ্যাপক, এগৰাকী তৰুণ ৰাজনৈতিক বিশ্লেষক পল্লৱী ডেকা। মই সকলোকে নিজাইন ডট কম আলোচনীৰ হৈ স্বাগতম জনাইছো। শ্ৰদ্ধাৰ বন্ধুসকল, ডক্টৰ হীৰেণ গোহাঁই বুলি ক'লে আমাৰ মনলৈ আহে অসমৰ সমাজ আৰু সাহিত্য জীৱনৰ সেই এচাকি পোহৰ, যি অশীতিপৰ বয়সতো তিৰবিৰাই থাকি আমাক অহৰহ আলোকৰ সন্ধান দি গৈছে। অসমৰ সাহিত্য সমালোচনাৰ জগতখনত তেখেতে এক নতুন দিগন্তৰ সূচনা কৰি দশকৰ পিছত দশক ধৰি সন্মুখৰ পৰা বৌদ্ধিক নেতৃত্ব প্ৰদান কৰি আহিছে আৰু যি বিংশ শতিকাৰ লগতে একবিংশ শতিকাৰ অসমীয়া সাহিত্যকো এক নতুন মাত্ৰা প্ৰদান কৰিছে, সেই একেই প্ৰজ্ঞাসম্পন্ন দায়িত্বৰে তেখেতে সমাজ জীৱনকো সন্মুখৰ পৰা নেতৃত্ব দিছে। তেখেতৰ সাহিত্য আৰু সমাজ বিশ্লেষণক আমি সকলোকে সামৰি লোৱাৰ এক বিৰল মানৱীয় দৃষ্টিভংগী দেখিবলৈ পাওঁ। কটন কলেজ, দিল্লী বিশ্ববিদ্যালয় বিদ্যালয়, কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ দৰে শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰা অতি তীক্ষ্ণধী এইগৰাকী পণ্ডিতৰ আছে এক বিৰল শানিত দৃষ্টি, যি দৃষ্টিৰ পৰা অসমৰ সাহিত্য আৰু সমাজ জীৱনৰ চলমান গতিৰ এটি স্পন্দনো যেন সাৰি যোৱা নাই। তেখেতে জীৱন পৰিচালিত কৰিবৰ বাবে মাৰ্ক্সবাদী দৃষ্টিভংগী গ্ৰহণ কৰিছে আৰু দণ্ডমূলক বস্তুবাদৰ সাৰ কথাক মানৱীয় দৃষ্টিভংগীৰে সাহিত্য আৰু সমাজ বিশ্লেষণত ইমান তীক্ষ্ণতাৰে আৰু সৃষ্টিশীলতাৰে প্ৰয়োগ কৰিছে যে তাৰ পোহৰে সমকালীন চেতনা পাৰ হৈ শংকৰদেৱৰ দৰে বিৰল প্ৰতিভাকো নতুনকৈ আৱিষ্কাৰ কৰিছে আৰু কীৰ্তন ঘোষাৰ দৰে পুথিত অসমৰ সমাজৰ নতুন চেতনা আৱিষ্কাৰ কৰিছে। শ্ৰীমন্ত শংকৰদেৱৰ কীৰ্তিসমূহ চালে আমি দেখা পাওঁ যে গুৰুজনাই অংকীয়া নাট অথবা বৰগীতত প্ৰয়োগ কৰা ভাষাৰ পৰা কীৰ্তন পুথিত ব্যৱহাৰ কৰা ভাষা সুকীয়া, অনাখৰী মানুহে সহজতে বুজিব পৰা আৰু মনত ৰাখিব পৰাকৈ কীৰ্তন পুথিক গুৰুজনাই সাধু ভাষাত ৰচনা কৰিলে আৰু অসমীয়া গ্ৰাম্য জীৱনৰ নানান চিত্ৰ তাত আঁকি থৈ গ'ল, যাৰ ফলতেই কীৰ্তন ঘোষা অসমৰ অনাখৰী মানুহে মুখতে সাৰ পানী দি যোগে যোগে জীয়াই ৰাখিছে। একেদৰেই ডক্টৰ হীৰেণ গোহাঁইও ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ জাৰ্নেলসমূহত অতি উচ্চ খাপৰ গৱেষণাধৰ্মী প্ৰবন্ধসমূহৰ বেলিকা, সাহিত্য সমালোচনাৰ বেলিকা আৰু দৈনিক কাকত আলোচনী আদিত প্ৰকাশ কৰিবৰ বেলিকা ভিন ভিন ধৰণে অসমীয়া ভাষাটো নিৰ্মাণ কৰি লৈছে আৰু তাত আশ্চৰ্যকৰ সিদ্ধি লাভ কৰিছে। সেয়েহে বিদ্যায়তনিক দিগ্গজসকলৰ মাজত তেখেতৰ লিখনি যিদৰে সমাদৃত, সেইদৰে দৈনিক কাকত আলোচনীৰ সাধাৰণ পঢ়ুৱৈৰ মাজতো তেখেত সমানেই সমাদৃত। দেশ আৰু কালৰ ৰাজনীতি আৰু সমাজ নীতিৰ জটিল বিষয়বোৰৰ গভীৰ বিশ্লেষণ জনসাধাৰণৰ মুখৰ ভাষাৰে লিখি সমকালীন বিষয়বোৰ ৰাইজৰ কাষলৈ চপাই নিয়াৰ কামটো তেখেতে দশকৰ পিছত দশক ধৰি ইমান আন্তৰিকতাৰে কৰি আহিছে যে অসমৰ চুকে কোণে প্ৰতিজন পাঠকে তেখেতৰ নিবন্ধলৈ আন্তৰিকতাৰে বাট চায়। বৰ্তমানে সামাজিক মাধ্যমবোৰ জনপ্ৰিয় হৈ পৰাৰ সময়ত কাকতত প্ৰকাশিত এই নিবন্ধবোৰ বিভিন্নজনে ডিজিটেল মঞ্চৰ জৰিয়তে শ্বেয়াৰ কৰি ৰাইজৰ কাষলৈ লৈ যোৱাটো নিজৰ কৰ্তব্য বুলি গণ্য কৰিবলৈ লৈছে। পাণ্ডিত্য আৰু বিদ্যায়তনিক সাধনাৰ সমানেই তেখেতে সাধাৰণ মানুহৰ জীৱন জীৱিকাৰ উপলব্ধি, প্ৰাণৰ স্পন্দনৰ সতে থকা, গভীৰভাৱে থকা একাত্মবোধকো সযতনেই লালন পালন কৰি আহিছে। পাণ্ডিত্যৰ জেউতিৰ আভাত তাক ম্লান হ'বলৈ দিয়া নাই। যথাৰ্থতে তেখেত এগৰাকী ক্ৰিয়েটিভ জিনিয়াছ, এক সৃষ্টিশীল বিস্ময়। সেইবাবেই সাহিত্য সমালোচক হলেও তেখেতৰ সমালোচনাৰ ভাষা গতিশীল, ৰসঘন আৰু শ্লেষৰ উপস্থিতিয়ে পাঠকক কৌতূহলী চকুহাল সমানেই মনোযোগী কৰি ৰাখে। সমকালীন আন বহুতো সমালোচকৰ দৰে তেখেতৰ সমালোচনাৰ ভাষা নিৰ্জীৱ নহয়।
এসময়ত তেখেতে কবিতা আৰু গল্পও লিখিছিল আৰু চাৰিটা খণ্ডত প্ৰকাশিত তেখেতৰ আত্মজীৱনীখনৰ আছে উপন্যাস সুপম আবেদন। বীৰেঞ্চি কুমাৰ বৰুৱাৰ জীৱনৰ বাটত নামৰ অনুপম উপন্যাসখনত তগৰ চৰিত্ৰৰ সমালোচনা, নিৰুপমা বৰগোহাঁই মামণি ৰয়চম গোস্বামীৰ সাহিত্য সমালোচনাৰ বেলিকা তেখেতে পুৰুষতান্ত্ৰিক সমাজৰ আৱৰ্তত নাৰী মনৰ সহজাত অনুভূতিবোৰৰ প্ৰতি ৰখা গভীৰ সহানুভূতিয়ে আমাক আশ্বস্ত কৰি ৰাখিছে। তেখেত এগৰাকী ৰাজহুৱা বুদ্ধিজীৱী, তেখেত ৰাইজৰ মানুহ, এগৰাকী ৰাজপথৰ সংগ্ৰামী, জনতাৰ কল্যাণৰ স্বাৰ্থত ৰাজপথলৈ নামি আহি সংগ্ৰাম কৰা এগৰাকী অক্লান্ত যোদ্ধা। কেতিয়াবা তেখেতে উগ্ৰ জাতীয়তাবাদীৰ হাতত প্ৰহৃত হৈছে, কেতিয়াবা জনতাৰ নিৰ্বাচিত চৰকাৰেই তেখেতৰ ওপৰত ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধ জাপি দিছে। কিন্তু এই অশীতিপৰ বয়সতো ৰাজপথলৈ নামি আহি ভৰ দুপৰৰ ৰ'দত প্লাষ্টিকৰ তিৰপালত বহি প্ৰতিবাদ কৰাৰ পৰা অথবা প্ৰতিবাদী সমলত চামিল হোৱাৰ পৰা তেখেতক কোনেও স্তব্ধ কৰিব পৰা নাই। এই কৰ্মযোগীৰ কলম আৰু ৰাজপথৰ সংগ্ৰাম সমানেই আপোচহীন, দুৰ্মদ। হাজাৰ তিমিৰৰ মাজতো তেখেত সমাজ জীৱনৰ এচাকি পোহৰ। তেখেতক আমি এই সময়ত আমাৰ মাজত লাভ কৰিছো, এয়া আমাৰ সৌভাগ্য। তেখেতৰ পৰ্বতসম কৰ্মৰাজীৰ বহুতো দিশ আলোচনা কৰিবলৈ হয়তো আজি আমাৰ সময়ৰ আকাল হ'ব পাৰে, তাৰ বাবে সকলোৰে ওচৰত ক্ষমা বিচাৰিছো। আমি আমাৰ আলোচনা আৰম্ভ কৰিবলৈ শ্ৰদ্ধাৰ প্ৰভাত বৰা ছাৰৰ কাষলৈ আহিব বিচাৰিছো। ছাৰ, আপুনি দীৰ্ঘ সময় ধৰি ডক্টৰ হীৰেণ গোহাঁইৰ সান্নিধ্য লাভ কৰি আহিছে, আপুনি তেখেতৰ গুৰুত্বপূৰ্ণ সাক্ষাৎকাৰ গ্ৰহণ কৰিছে, আপোনাৰ মুখ্য সম্পাদনাত প্ৰকাশিত ডক্টৰ হীৰেণ গোহাঁই বাস্তৱৰ চেতনা আৰু স্বপ্ন নামৰ গ্ৰন্থখনত আপুনি যি পাতনি লিখিছে সেয়া ডক্টৰ হীৰেণ গোহাঁই সাহিত্য কীৰ্তিৰ মূল্যায়নৰ এক অনুপম দলিল ৰূপে বিবেচিত হৈ ৰব। তেখেতৰ সাহিত্য সমালোচনাৰ তত্ত্ব পদ্ধতিকে ধৰি বিভিন্ন দিশবোৰ সাঙুৰি কিছু কথাৰ ওপৰত আলোকপাত কৰিবলৈ আপোনাক অনুৰোধ জনাইছো। ছাৰ, আপুনি আগবাঢ়ক। ধন্যবাদ ৰত্ন। মই অলপ অসুস্থ হৈ আছো 3-4 দিন ধৰি। তাৰোপৰি কালি এটা দুঃসংবাদে মনটো বহুত বিচলিত কৰি ৰাখিছে। তথাপি উপায়ন্তৰ নথকাত ৰত্নাৰ অনুৰোধ উপেক্ষা কৰিব নোৱাৰি বিশেষকৈ গোহাঁই ছাৰৰ সম্পৰ্কে ডক্টৰ মনিৰ হুছেইন আৰু আমাৰ ডক্টৰ অখিল ৰঞ্জন দত্ত আৰু নতুন প্ৰজন্মৰ প্ৰতিনিধিস্বৰূপে আমাৰ পল্লৱী ডেকাই কি কয় সেই কথাকে শুনিবৰ কাৰণে মই আজি এই আলোচনাত অংশগ্ৰহণ কৰিবলৈ যত্ন কৰিছোঁ। মই খুব চমুকৈ ক'ম, ইতিমধ্যে ৰত্নাই গোহাঁই ছাৰৰ সাহিত্য কৰ্ম কৃতি সম্পৰ্কে আলোকপাত কৰিছেই। মই দীৰ্ঘদিন ধৰি গোহাঁই ছাৰৰ সান্নিধ্য লাভ কৰিছোঁ আৰু ছাৰৰ স্নেহধন্যসকলৰ মাজত ময়ো আছোঁ বুলি মই বিশ্বাস কৰোঁ। আটাইতকৈ ডাঙৰ কথা মোৰ ওপৰত গোহাঁই ছাৰৰ যে আস্থা আছে বহুত দিনৰ আগৰ পৰাই জানো। 1978 চনত যেতিয়া লিবিছৰ মৃত্যু হৈছিল, আমাৰ অখিল ৰঞ্জন হতবুদ্ধৰ জন্ম হৈছিল নাই নাজানো, তেতিয়াই আকাশবাণী গুৱাহাটীত লিবিছ সম্পৰ্কে কথোপকথনৰ কাৰণে ছাৰে মোক মোকে সংগী হিচাপে বাছনি কৰিছিল। আৰু বাছনি কৰিছিল
আর তারপিছতো তারপিছতো ইতিমধ্যে আমার রত্নাই কইছে যে বাস্তবর ডক্টর গোহাই বাস্তবর চেতনা আর স্বপ্ন নামর যেখানে আলোচনা গ্রন্থ সেইখনের সম্পাদনা করবর কারণে স্যারে মোক অনুমতি দি বাধিত করেছে। তৎসত্ত্বেও যদিও মই সেই স্যারের আস্থার কারণে মই যথেষ্ট আত্মবিশ্বাসী হয়ে উঠিছো, কিন্তু গোহাই স্যারের যে বিশাল বিস্তীর্ণ মনন জগৎ তার মাপ লওয়ার জোহারে মূর জ্ঞান অধ্যয়ন যথেষ্ট নহয়। আমি সকলে জানো স্যারের অধ্যয়ন সম্পর্কে, কারণ স্যারের যেখানে রচনা আছে তারপরে আমি অনুমান করব পারো যে স্যারে অকল তত্ত্ব কথাই নহয় পৃথিবী বিশ্ব সাহিত্যর অনুপম সৃষ্টিসমূহ তেখেতে অধ্যয়ন করে তেখেতে নিজকে সমৃদ্ধ করেছে। এই বাকুনিনে কথাষাৰ কৈছিল মার্ক্সৰ সম্পর্কে, ভেরি ফিউ মেন হ্যাভ রেড এজ মাচ এন্ড ইট মে বি এডেড হ্যাভ রেড এজ ইন্টেলিজেন্টলি এজ মার্ক্স। বাকুনিন মার্ক্সৰ সমসাময়িক আছিল, তেখেতে এই কথাষাৰ কৈছিল। আর গোহাই স্যার সম্পর্কে এই কথাখার আমি প্রয়োগ করব পারো, সমানে প্রযোজ্য। মার্ক্সর কথাটো আনি মই স্যারক উপরে তুলিবলে যত্ন করেছো বলে ভবার কোনো মানে নাই, কারণ স্যার নিজ গুণে অতি সমৃদ্ধ এজন অধ্যয়নশীল ব্যক্তি। মার্ক্সর কথা মনত পড়ছে এই কারণে, কারণ গোহাই স্যারের কথা আহিলে মার্ক্সর কথা আহিবই। ইতিমধ্যে আমার রত্নাই কই গৈছে যে স্যারে কবিতায় লিখিছিল, গোহাই স্যারে কবিতাও লিখিছিল। এই কথাটো মোক মনত পেলাই দিছে যে মার্ক্সেও কবিতা লিখিছিল, যে মার্ক্সর যেটো তেখেতর হি ওয়াজ এ রোমান্টিক পোয়েট, আর তেখেত রোমান্টিসিমর প্রতি আগ্রহান্বিত হয়েছিল। সেই স্লেগেলে যেটা হোমার উপর একটা দিয়া বক্তৃতা শুনিয়ে তার রোমান্টিসিমর প্রতি আকৃষ্ট হয়েছিল, আর সরপায় অতি অধ্যয়নশীল আছিল বলে আমি জানোয়ে, কারণ তেখেতর পিতৃর পর তেখেতে মার্ক্সর কথা কইছো, মার্ক্সে পিতৃর পর গোটেই গ্রিক সাহিত্য সম্পর্কে জানিব পারিছিল। আর তেখেতর পিছত যিজন শহুরেক হল তেখেতর পর শেক্সপিয়ারের কথা জানিব পারিছিল। মার্ক্সে ডান্টে গেটে শেক্সপিয়ারকে সকল অধ্যয়ন করে নিজকে প্রস্তুত করেছিল ভবিষ্যতের কারণে। একধরনে আমি গোহাই স্যারক পাও, গোহাই স্যার এজন রোমান্টিক কবি, গোহাই স্যারে কবিতা লিখেছিল, গোহাই স্যারের মাজত রোমান্টিসিজম, আর গোহাই স্যারক যে লগ পাইছে সকলে জানে যে স্যার যদি এজন অতি গহীন গম্ভীর ব্যক্তি হলেও তেখেত অত্যন্ত রোমান্টিক হয়। মই রোমান্টিক শব্দটি সেলো অর্থত ব্যবহার করা নাই, তেখেত এজন রোমান্টিক ব্যক্তি হয় গোহাই স্যার। আর সেই কারণে আর তেখেতে অকল এই তাত্ত্বিক আলোচনাতে নিজকে নিয়োজিত নকরি যিখিনি সৃজনী সাহিত্য সৃষ্টি করাত ব্রতী হল
সেইখিনিয়ে তেখেতৰ যিখিনি তাত্ত্বিক আলোচনা সেইখিনিক সমৃদ্ধ কৰিলে। কাৰণ আমি জানো যে অকল যে যেতিয়ালৈকে আমি সৃষ্টিশীল সাহিত্য বা সৃজনী সাহিত্যত নিজকে নিয়োজিত নকৰোঁ তেতিয়ালৈকে আমি নিজৰ ভাৱক প্ৰকাশ কৰিবৰ কাৰণে সুন্দৰকৈ ভাৱক প্ৰকাশ কৰি পাঠকক আকৃষ্ট কৰিবৰ কাৰণে নিজকে সাজু কৰি তুলিব নোৱাৰোঁ। কাৰণ আইডিয়াছ ডু নট এক্সিষ্ট এপাৰ্ট ফ্ৰম লেংগুৱেজ। এই কথাষাৰ মাৰ্কছে যেনেকৈ বুজি পাইছিল গোহাঁই ছাৰেও বুজি পাইছিল। মাৰ্কছে বিভিন্ন দেশৰ বিভিন্ন সাহিত্যৰ ৰহস্যাদন কৰি তেখেতৰ নিজৰ ভাষাৰ লগত তেখেতৰ নিজৰ ভাৱৰ লগতে ভাষাকো সম্পূৰ্ণ প্ৰস্তুত কৰি তুলিছিল। তেখেতে খুব ভালকৈ জানিছিল যে ছাউণ্ড আৰু চেন্সৰ সমন্বয় নঘটিলে কেতিয়াও কোনো তত্ত্বই কাকো আকৃষ্ট কৰিব নোৱাৰে। গোহাঁই ছাৰৰ এই যে মই কবিতাৰ কথা কৈছোঁ যে গোহাঁই ছাৰ যদি কবিতাত যদি কবিতা লিখাত নিজকে ব্ৰতী কৰি ৰখা হ'লে ইতিমধ্যে তেওঁ এজন শ্ৰেষ্ঠ কবি হ'লহেঁতেন অসমীয়া সাহিত্যৰ। যেনেকৈ আমি জানো মাৰ্কছে এই মাৰ্কছৰ ডিক্টং নামৰ কবিতাটো ঊনবিংশ শতাব্দীৰ আৰম্ভণিৰ যিখিনি শ্ৰেষ্ঠ জাৰ্মান ৰোমেণ্টিক সাহিত্যৰ যিটো সংকলন আছে সেই ডিক্টং কবিতাটো তাতে অন্তৰ্ভুক্ত হৈছে ৰোমেণ্টিক কবিতা হিচাপে মাৰ্কছৰ। গতিকে গোহাঁই ছাৰৰ কবিতাবোৰ এই নিৰঞ্জন ফুকন নাম লৈ লিখা হওক বা গোহাঁই ছাৰে নিজৰ নামতে লিখক সেই কবিতাটোবোৰ অসমীয়া যিটো কবিতাৰ সংকলনৰ অন্তৰ্ভুক্ত নকৰিলে সেই সংকলন সম্পূৰ্ণ হ'ব নোৱাৰে। মাৰ্কছৰ কবিতাবোৰতো আছিলে ব্যংগ আৰু শ্লেষ। ব্যংগ আৰু শ্লেষ বাদ দি মাৰ্কছৰ কবিতাৰ কথা আমি একেধৰণে গোহাঁই ছাৰৰ কবিতাত যিবিলাকত ব্যংগ শ্লেষ আছিল আৰু সেই বৰ্তমান কবিতাত বৰ্তমান সময়ত সেই শ্লেষ সেই ব্যংগ কবিতাবোৰত নথকাৰ কাৰণে কিছু যেন কবিতাবোৰ ৰত্নাৰ শব্দ এটাই ব্যৱহাৰ কৰি কওক কিছু দূৰ আমাৰ কবিতা কিছু নিৰ্জীৱ হোৱা যেন অনুভৱ হয়। কাৰণ গোহাঁই ছাৰৰ যিটো ব্যংগ শ্লেষৰ কথা মই কৈছোঁ মোতকৈ বেজবুৰাৰ পিছত আমি তেনেধৰণৰ ব্যংগ শ্লেষ আনৰ মাজত পোৱা নাই। কোনোবাই যদি পঢ়িছে অচিন্ত বৰকটকী নাপলেও বাৰ্তাকো তাত ব্যংগই এনে এটা স্তৰ পাইছেগৈ একদম আমাক মনত পেলাই দিয়ে সেই এইষ্টভিনিছৰ সেই ব্যংগৰ কথা। এইষ্টভিনিছৰ যি ব্যংগ এই নাপলেও বাৰ্তাকো মই বহুতে পঢ়িছে বুলি নাভাবোঁ। কিতাপখন অচিন্ত বৰকটকী ক'ৰবাত গোহাঁই ছাৰক গুণ পাওঁ তাত নাপলিয় বাৰ্তাকো মানে নেপোলিয়ন বৰঠাকুৰ তাতো সেই যিটো ব্যংগৰ আমি পাওঁ মই কৈছিলোঁ এইষ্টফেনিছৰ আমি মনত পেলাওঁ। আৰু এতিয়া এইখিনি মনত পৰিছে গোহাঁই ছাৰৰ আৰু মাৰ্কছৰ এটা সাদৃশ্যৰ কথা। মাৰ্কছৰ প্ৰথমখন ৰচনা আছিল গ্ৰীক ট্ৰেজেডিৰ সম্পৰ্কে আৰু গোহাঁই ছাৰৰ প্ৰথমখন ৰচনা আমি জনা প্ৰথমখন ৰচনা কটনিয়ানত প্ৰথম প্ৰকাশ হৈছিল ছফক্লিছৰ ওপৰত। দুয়োজনেই যেন সম্পূৰ্ণ নিজকে প্ৰস্তুত কৰিছিল গ্ৰীক সাহিত্য অধ্যয়ন কৰি। মই আৰু কি বুলি কয় গোহাঁই ছাৰৰ এটা ক'বলৈ যাওঁতে আমি মই যে আগতে কৈ গৈছিলোঁ যে লিবিছৰ মৃত্যুৰ সময়ত যিটো কথোপকথন হৈছিল সেই কথোপকথনত মই অংশীদাৰ আছিলোঁ।
আৰু গোহাঁই ছাৰে প্ৰথম লিভিছৰ লগত নিবিড়ভাৱে পৰিচিত হ'ল। কলিকতাত বি এ পঢ়ি থকা সময়ত অমল ভট্টাচাৰ্যৰ সংস্পৰ্শলৈ আহি আৰু সেই লিভিছৰ প্ৰভাৱ তেখেতৰ আৰম্ভণিৰ লেখাবোৰত স্পষ্ট হৈ আছে। তাৰপিছতে এম এ পঢ়িবলৈ গ'ল দিল্লীত। দিল্লীত সেই সময়ত বাৰ্থাল বৌ, ভাল্লা ইত্যাদি প্ৰফেচৰসকল আছিল, ষ্টিফেন্সৰ। আৰু তেখেতসকলৰ কাৰণে সেই সময়ত দিল্লীত এটা নিউ ক্ৰিটিচিজিমৰ পৰিৱেশ গঢ়ি উঠিছিল। যদিও ছাৰৰ আটাইতকৈ প্ৰিয় অধ্যাপক বি আৰ ৰজন নিউ ক্ৰিটিচিজিমৰ দ্বাৰা অনুপ্ৰাণিত হোৱা নাছিল, কিন্তু গোহাঁই ছাৰে সেইসকল অধ্যাপকৰ পৰা এই নিউ ক্ৰিটিচিজিমৰ প্ৰভাৱত নপৰাকৈ থকা নাছিল। আৰু তাৰ ফলত যে লিভিছৰ যিটো তেওঁৰ তত্বৰ যিটো কেন্দ্ৰত থকা নৈতিক চেতনাক এই নতুন নিউ ক্ৰিটিকসকলৰ যিটো ভাৰ্বেল ক্ৰিটিচিজিম, সি তেখেতৰ আৰু সেই ষ্ট্ৰেটেজিবোৰ ব্যৱহাৰ কৰি লিভিছৰ যিটো নৈতিক চেতনা সাহিত্যৰ মাজত পোৱা যায় তাকে তেখেতে উন্মোচিত কৰিছিল। মই ভাবোঁ লিভিছৰ প্ৰভাৱৰ কাৰণেই আৰু প্ৰফেচৰ বি আৰ ৰাজনৰ কাৰণেই তেখেতে পেৰাডাইজ লষ্টৰ ওপৰত গৱেষণা কৰি সেই সময়ত ছাৰ মাৰ্ক্সবাদৰ দ্বাৰা প্ৰভাৱান্বিত হোৱা নাছিল, কিন্তু পেৰাডাইজ লষ্টখন পঢ়িলে আমি জানো ক্ৰিষ্টোফাৰ আহিলে এই কথা কৈছিল যে 20th century মিল্টনৰ অধ্যয়নৰ সম্পৰ্কত এইখনে অন্যতম শ্ৰেষ্ঠ গ্ৰন্থ বুলি কৈছিল। এই গৱেষণাখন যেতিয়া গ্ৰন্থ হিচাপে প্ৰকাশ পায়, কিন্তু এই যে পেৰাডাইজ লষ্টখন তেখেতে, কাৰণ আমি এতিয়া ভাবোঁ এজন মাৰ্ক্সবাদী সাহিত্যিকে যে পেৰাডাইজখন কিয় গৱেষণাৰ কাৰণে গ্ৰহণ কৰিলে, কাৰণ সেই সময়ত যিটো পিউৰিটান হেৰি আছিলে, যিটো ৰিপাব্লিকান স্পিৰিটটো যিটো য'ত যেতিয়া পেৰাডাইজ লষ্টত ছেটান এজন হেৰি হৈ পৰিছে, হিৰত পৰিণত হৈছে, তাৰ প্ৰতি গোহাঁই ছাৰ আকৃষ্ট হোৱাটো স্বাভাৱিক। আৰু সেই লিভিছৰ দ্বাৰা অনুপ্ৰাণিত হৈ যেনেকৈ পেৰাডাইজ লষ্টখনৰ সকল গৱেষণা কৰিছিল, পিছত আমাৰ অসমীয়া ভাষাত এই মহাপুৰুষীয়া অসমত মহাপুৰুষীয়া পৰম্পৰা কীৰ্তন পুথি ৰসবিচাৰ এই গ্ৰন্থবিলাক তেখেতে প্ৰদয়ন কৰিল। এই সেইনে কাৰণ আমি জানো যে আমাৰ মাৰ্ক্স খুব সেইনে দ্বাৰা গভীৰভাৱে প্ৰভাৱিত হৈছিল, যে কাৰণ চিলাৰ, হল্ডাৰলিন, শ্লেগেল সেইদে এইকেইখন এই ৰমেটিক কবিসকলৰ দ্বাৰা মাৰ্ক্স গভীৰভাৱে প্ৰভাৱিত হৈছিল। আৰু সেইনে কোৱা কথাষাৰ মই লিখি ৰাখিছিলোঁ, যে কথাষাৰ হৈছে এভৰি এজ ৱেন একুৱাইজ নিউ আইডিয়াছ অলছ' একুৱাইজ নিউ আইজ এণ্ড ছিজ মাছ ডেট ইজ নিউ ইন দ্য অল্ড ৱৰ্কছ অফ দ্য স্পিৰিট। আৰু সেইনে সেইকাৰণে আমি জাৰ্মানী দলজি দেখোঁ এংগেলছৰ লগত, তেওঁ পিছৰ একেবাৰে শেহতীয়া গ্ৰন্থখন মই পাহৰিছোঁ, বা তেখেতে যিবোৰ হেৰি কৈছে তাত যিটো গ্ৰীক সাহিত্যৰ অধ্যয়নৰ যিটো পৰিচয় পাওঁ, বোধকৈ এইটো এটা সেইদিনৰ প্ৰভাৱ আছিল তেওঁৰ ওপৰত। আৰু এই যে হেৰিটো কীৰ্তন পুথিৰ ৰসবিচাৰখন, মোৰ ধাৰণা হয় যে তেওঁ সেই সময়ৰ
অসমখনক বৰ্তমানৰ সমসাময়িক অসমৰ দৃষ্টিৰে তেওঁলোকে কীৰ্তন পুথিৰ ৰসবিচাৰখনত উন্মোচন কৰিছে আৰু শংকৰদেৱক এজন মানুহ হিচাপে তেওঁ দাঙি ধৰিছে। আৰু কাৰণ আমি তাৰ আগলৈকে আমি কেৱল মাধৱ কন্দলীৰ মাজত অসমীয়া ভাষাৰ যিটো পৰিচয় সেই পৰিচয়টোৰ কথাই আমি আলোচনা কৰি আহিছিলোঁ পাইছিলোঁ, কিন্তু গোহাঁইশ্বৰৰ এই কীৰ্তন পুথিৰ অসবিচাৰখনৰ পিছৰ পৰা আমি যে বৈষ্ণৱ যুগতে যে অসমীয়া ভাষাই এটা সাহিত্যিক ভাষা হিচাপে ভাষাটোৰ বিকাশ ঘটিছিল তাৰ পৰিচয়টো আমি পাওঁ। আৰু গোহাঁইশ্বৰৰ আমি জানো যিটো কবিতাৰ ৰসাচ্ছাদনৰ যি ক্ষমতা সি অসাধাৰণ ক্ষমতা। মই এইখিনিতে মই নিজৰ কথা অলপ কওঁ। এই যোৱাবাৰৰ আগৰ বাৰৰ বিহুটোত মই সাধাৰণতে ছাৰৰ তালৈ বেছি নাযাওঁ বা ছাৰৰ লগত মই দীঘলীয়া ফোনত দীঘলীয়া বাৰ্তালাপ নকৰোঁ, কাৰণ জানো ছাৰৰ সময়খিনি বুলি। কিন্তু ছাৰে এই যোৱাবাৰ আগৰবাৰ বিহুটোত মোক তেখেতে মাতিছিল যে আৰু বিহুটো একেলগে উদযাপন কৰাৰ কথা কৈছিল। আৰু মই ইতিমধ্যে লখিমপুৰ কলেজত এনে ফৰাচী কবিতাৰ সম্পৰ্কে এটা আলোচনা আগবঢ়াই দিছোঁ। ছাৰে এই কথা জানি মোক সেইদিনাখন ক'লে যে আজি আমি ফৰাচী সাহিত্য সম্পৰ্কে আলোচনা কৰিম। ছাৰে ক'লে বিহুত মনটো এনেও ৰঙীন হৈ থাকে, মনটো অলপ ৰঙীনো কৰি ৰাখিছোঁ বিহুত, গতিকে ফৰাচী সাহিত্যৰ আলোচনা কৰিবলৈ পাই মই সুখী আছোঁ। আমি চাৰিজনে আছিলোঁ, গোহাঁই ছাৰ, মই, মোৰ পৰিবাৰ, ছাৰৰ পৰিবাৰী চাৰিজন আৰু গতিকে আলোচনা কথা পাতিলোঁ। মই আচৰিত পালোঁ ছাৰে খুব অকপটভাৱে ক'লে যে ফৰাচী সাহিত্য অধ্যয়ন কৰিলে তেখেতে প্ৰৌজতে তেখেতৰ অধ্যয়ন আবদ্ধ ৰাখিছে, কবিতা তেনেকৈ নহয়। ফৰাচী সাহিত্য বুলি আমি জানো প্ৰধানকৈ প্ৰৌজ, যে ফৰাচী প্ৰৌজটোৱে প্ৰধানকৈ আৰু সিয়ে প্ৰধানকৈ ছাৰৰ নিচিনা লোকক যে আকৰ্ষিত কৰিব তাত কোনো সন্দেহ নাই। ময়ো তাতে অলপ উৎসাহিত বোধ কৰিলোঁ যে আজি ছাৰৰ আগত এটা পয়েট্ৰি লেকচাৰ দিব পৰা যাব পৰাছে এটা মোৰ ধাৰণাও হ'ল। গৈ গৈ মই প্ৰসংগত ক'লোঁ যে এই ভূমধ্য সাগৰৰ পাৰে পাৰে এই ইটালীৰ পৰা দক্ষিণ ফ্ৰান্স হৈ পেলাই স্পেইনলৈকে যিটো ৰোমান্টিচিজিমৰ যিটো পৰিভৰ, সেই পৰিভৰটোৱে বোধ কৰোঁ এই যে ইনফৰ্মেশ্যনৰ প্ৰভাৱ নথকাটোকে সূচায় সেই অঞ্চলটোত। কাৰণ প্ৰায়বোৰ ৰোমেণ্টিক কবি ইটালীৰ ৰোমেণ্টিক বা দক্ষিণ ফ্ৰান্সৰ গোটেই ৰোমেণ্টিক কবিসকলেই দক্ষিণ ফ্ৰান্সৰ পৰা অহা, ইউকেই কওক বা বৰ্তমান বনাপোৱাই কওক, গোটেইখিনিতো দক্ষিণ ভাৰতৰ দক্ষিণ ফ্ৰান্সৰ পৰাই অহা। স্পেইনত যিহেতু কাউণ্টাৰ ৰিফৰ্মেশ্যন হৈছে তাত গোটেই ৰোমেণ্টিচিজম থাকিবই, সেইটো ধাৰণা। ছাৰে মোক লাহেকৈ ক'লে এই চবদ সকলো ইটালীৰ পৰাই সেই ক্ৰমান্বয়ে স্পেইনলৈকে গৈছিলোঁ। মই যেতিয়া তেতিয়াই গম পালোঁ ছাৰৰ যে অধ্যয়নৰ পৰিধি, ছাৰে যিহেতু কৈছে যে ফৰাচী কবিতা সম্পৰ্কে অধ্যয়ন তেখেতৰ সময় তাতো তেখেতৰ যিটো জ্ঞানৰ যিটো গভীৰতা সেই সম্পৰ্কে মই মই বিশেষ আৰু ক'বলৈ নিবিচাৰোঁ কাৰণ দীঘলীয়া হ'ব। তথাপি মই এষাৰ কথা কৈ থওঁ। ছাৰে যিহেতু পয়েট্ৰি সম্পৰ্কে বিশেষ পৰা নাই বুলি কৈছে, মই কেইদিনমানৰ পিছতে ছাৰক এখন এই ইভ বনাফুৱাৰ দ্য প্ৰেজেণ্ট আৱাৰ নামৰ কবিতা পুথিখন দিলোঁ। মই আচৰিত হ'লোঁ, সাতদিনমানৰ পিছতে ছাৰে ফোনত এটা এছ এম এছ পঠিয়ালে,
গোটেই বনোৱা পোৱাৰ কবিতাখিনি সম্পৰ্কে এটা আলোচনা, বেছি নহয় 10-12 চেণ্টেঞ্চ। মই বনোৱা পোৱা সম্পৰ্কে বিভিন্ন কৃতিক পঢ়ি মই তেনেধৰণে কাৰো সমালোচনা পোৱা নাছিলোঁ। আটাইতকৈ ডাঙৰ কথা যেতিয়া তেওঁ ক'লে যে এই যে য়েটছৰ প্ৰভাৱৰ কথা বনোৱা পোৱাৰ ওপৰত, এই লেক আইল অফ ডিস্পি কবিতাটোৰ প্ৰভাৱৰ কথা ক'লে মইতো আচৰিত। কিন্তু আৰু মই ভাবি থৈছিলোঁ যে মই যদি বনোৱা পোৱাৰ সম্পৰ্কে কিবা লেখোঁ অতি সাম্প্ৰতিক কবি এই যোৱা টিকা শেষ দশকৰ দশকত ঢুকাইছে, তেতিয়া মই ভাবিছোঁ ছাৰৰ কথাষাৰে মই লিখাটো আৰম্ভ কৰিম। কিন্তু দুৰ্ভাগ্যবশতঃ মোৰ যিটো হেণ্ডছেটত সেই মেছেজটো আছিল সি কাম নকৰা হ'ল। মই সেইকাৰণে কেতিয়াবা আচৰিত মানে ছাৰৰ, বেছি কৈছোঁ নেকি ৰত্না মই অলপ, কিন্তু শেষত মই কথা অলপ ক'লো যে ছাৰৰ যি ছাৰৰ যি বিশাল ৰচনাৱলী তাৰ এটা যিটো পদ্ধতিগত আলোচনাৰ প্ৰয়োজন হয়। এতিয়াও উত্তত কিছু আলোচনা হৈছে যদিও যিধৰণে এটা পদ্ধতিগত আলোচনা হ'ব লাগিছিল, যিহেতু ডক্টৰ হুছেইন আছে, ডক্টৰ অখিল দত্ত আছে, ডক্টৰ পল্লৱী ডেকা আছে, মই পদ্ধতিৰ কথা বেছি নকওঁ, মই এই পদ্ধতিৰ বাহিৰত থকাৰ কাৰণে ডক্টৰ নহ'ল। তথাপিও মই ভাবোঁ এই যে নতুন প্ৰজন্মৰ উঠি অহা লেখকসকল, কাৰণ মই বহুতে কেতিয়াবা হতাশা প্ৰকাশ কৰে নতুন প্ৰজন্মৰ অধ্যয়নত, মই কিন্তু নাভাবোঁ। বহুজন কেইবাজনো নতুন প্ৰজন্মৰ লেখক বা এনেও লগ পাইছোঁ, তেওঁলোক প্ৰচুৰভাৱে অধ্যয়নশীল অধ্যয়নশীল। এই অখিল ৰঞ্জন দত্তৰ দিনৰ পৰাই যিসকল নতুনকৈ উঠি আহিল তেওঁলোকৰ যিটো অধ্যয়নশীলতা, ই আমাৰ সময়ৰ প্ৰতি ঈৰ্ষণীয় হ'লহেঁতেন। আমাৰ পল্লৱী ডেকা হতে এইবিলাক যদি হেৰি কৰে, ছাৰৰ যিটো ৰচনা বুলি এটা পদ্ধতিগত আলোচনা কৰিলে, সেইটো অসমীয়া ভাষাটোক সমৃদ্ধ কৰিব, অসমীয়া সাহিত্যটোক সমৃদ্ধ কৰিব, অসমীয়া জাতিটোক সমৃদ্ধ কৰিব। আৰু সেইখিনি সেইকাৰণে মই এই নতুন প্ৰজন্মৰ উঠি অহা আমাৰ লেখক সমালোচকসকললৈ মই বিশেষভাৱে আবেদন জনাইছোঁ। মই তেওঁলোকৰ নাম নকওঁ। আৰু এই মই এটা শেষত আপোনালোকক এটা শুভবাৰ্তা দিব বিচাৰিছোঁ। মই গোহাঁই ছাৰৰ সম্পৰ্কীয় এই কিতাপখনৰ আৰম্ভণিতে মই কৈছিলোঁ যে ছাৰৰ সম্পৰ্কে অন্য ভাষাত হোৱা এখন ইতিমধ্যে ৰিডাৰ ওলালহেঁতেন। অত্যন্ত সুখৰ কথা যে আমাৰ সেই সপোনটো বাস্তৱত পৰিণত হ'ব যেন পাইছোঁ, কাৰণ মোৰে দুজন অতি ঘনিষ্ঠ ডেকা বন্ধুৱে এই ক্ষেত্ৰত উদ্যোগ লৈছে। মই তেওঁলোকৰ নামটো ইয়াত নকওঁ, কাৰণ তেওঁলোকৰ যিটো এই কৰ্মত নিয়োজিত হৈ থকা যিটো তেওঁলোকৰ একাগ্ৰ সাধনা, সেই একাগ্ৰ সাধনা যাতে সাধনা যাতে অন্তৰাই নঘটিবৰ কাৰণে মই তেওঁলোকৰ নামটো লোৱা নাই। মোৰ ধাৰণা যে এই ছাৰৰ এই কিছুমান বাচক বনীয়া লেখাৰ এটা ইংৰাজী অনুবাদেৰে ছাৰৰ ৰচনাৱলীৰ ওপৰত এখন ৰিডাৰ অতি সোনকালেই পাঠকৰ হাতত পৰিব বুলি মই আশা কৰিলোঁ। আৰু মই ক'বলৈ বিচৰা নাই, কাৰণ মই ছাৰৰ সম্পৰ্কে ছাৰৰ যিবিলাক সাহিত্য তত্ত্ব সম্পৰ্কে ইতিমধ্যে মই তিনিটামান লেখা লিখিছোঁ, মোৰ এখন কিতাপতো আছে দুটা, বা এই হেৰিখন
ডক্টৰ হীৰেণ গোহাঁই বাস্তৱৰ চেতন আৰু স্বপ্নটোত সেই সম্পৰ্কে মই কিছু আলোচনা কৰিছোঁ। গতিকে মই চৰ্বিত্ৰ চৰ্বন কৰিবলৈ বিচৰা নাই, এই সম্পৰ্কে মই নতুনসকলৰ পৰা শুনাৰ আগ্ৰহী। মই এইখিনিকে কৈ আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। মই বিশেষকৈ মনিল হুছেইন মোৰ সমসাময়িক তেখেতৰ পৰা শুনিব বিচাৰিছোঁ আৰু অখিল ৰঞ্জনৰ এটা লেখা মই সেই গ্ৰন্থখনত সন্নিৱিষ্ট কৰিবলৈ নাপালোঁ, আজি শুনিম তেওঁৰ পৰা। আৰু পল্লৱী তেওঁ একেবাৰে সৰু ছোৱালী, তেওঁনো কি কিয় সেইটো জানিবলৈ মই আগ্ৰহে ৰৈ আছোঁ। এইখিনিকে কৈ মই ধন্যবাদ জনাইছোঁ আৰু যদি মোৰ গাটো অলপ বেয়া মই যদি থাকোঁ কোনোবাই কিবা প্ৰশ্ন কৰিলে উত্তৰ দিবলৈ যত্ন কৰিম। ধন্যবাদ। অশেষ ধন্যবাদ ছাৰ, আপোনাৰ শাৰীৰিক অসুস্থতা আৰু আপোনাৰ অতি আপোনজনৰ বিয়োগত আপুনি মৰ্মাহত, তাৰ মাজতো আহি আপুনি আমাক ইমান মননশীল আলোচনা এটা আজি আগবঢ়ালে। আমি আপোনাৰ ওচৰত কৃতজ্ঞ হৈ ৰলোঁ আৰু এই আলোচনা আমাৰ nizaine.com আলোচনীত এক দলিল হিচাপে আগন্তুক সময়ত থাকি যাব নিশ্চয় আমি সেই আশা কৰিছোঁ। মই ডক্টৰ মনিৰ হুছেইন ছাৰৰ ওচৰলৈ আহিছোঁ। ছাৰৰো শাৰীৰিক অসুস্থতা, তাৰ মাজতো ছাৰে আমাক আজি সময় দিছে। মই ছাৰক সুধিব বিচাৰিছো যে ডক্টৰ হীৰেণ গোহাঁই আমি সাহিত্যৰ পৰা তেখেতৰ সমালোচনাৰ ফালে আহিব বিচাৰিছো, সমাজ আলোচনাৰ ফালে। মনিৰ হুছেইন ছাৰক সুধিব বিচাৰিছো যে ডক্টৰ হীৰেণ গোহাঁইৰ যি সমাজ আলোচনা বা সমাজ সমালোচনা, তাত সদায় অসমৰ জাতি জনগোষ্ঠী বা সম্প্ৰদায়সমূহক সামৰি লোৱাৰ এটা প্ৰৱণতা আমি দেখিবলৈ পাওঁ, এটা ইনক্লুচিভনেছ আমি দেখা পাওঁ। তেখেতৰ সমাজ আলোচনাৰ এই দিশটো আপুনি কিদৰে বিশ্লেষণ কৰিব ছাৰ? আপুনি আগবাঢ়ক হুছেইন ছাৰ। ধন্যবাদ ৰত্ন। হীৰেণ গোহাঁই ছাৰৰ লেখা মেলাৰ অধ্যয়নৰ যিটো ইমান বহল যে ক'ত আমি ধৰিম, ক'ত এৰিম, কোনখিনি এৰিম, কোনখিনি ধৰিম, এইটো টান হৈ পৰে। কিন্তু ইচেঞ্চিয়েলি মই ভাবোঁ যে তেখেত যদিও তেখেত সাহিত্য ছাত্ৰ, সাহিত্য ইংৰাজী সাহিত্যৰ শিক্ষক, কিন্তু তাত আটাইতকৈ যিটো ডমিনেণ্ট কথা আছে সেইটো ইকনমি পলিটিকেল কথা। তেখেতে পলিটিক্স বাদ দি সাহিত্য সমালোচনা কৰা নাই বা পলিটিক্স বাদ দি তেওঁ কিবা এখন বেলেগ পৃথিৱীত গৈ গুচি যোৱা নাই। ডে টু ডে যিটো পলিটিক্স হয় সেই পলিটিক্সৰ লগত হাঙুৰ খাই আছে তেখেতৰ লেখাবিলাক। গতিকে আমি তেখেতক বহুতে কোনোবাই কবি হিচাপে পাইছে, কোনোবাই নিবন্ধকাৰ হিচাপে পাইছে, কিন্তু তেখেতৰ লেখাবিলাক আমি যেতিয়া বহুত সময়ত চাওঁ যে কথাবিলাক আজিকালি ইণ্টাৰ ডিচিপ্লিনেৰী মাল্টি ডিচিপ্লিনেৰী হৈছে নে নাই, তেতিয়াহ'লে মই ভাবিম যে অসমত যিসকল বিশিষ্ট লেখক তাৰ ভিতৰত তেখেতৰ বৈশিষ্ট্য এইটো যে তেখেতে এটা মাল্টি ডিচিপ্লিনেৰী ষ্টাইলত লিখে। তেওঁ অকল সাহিত্য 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 কৰি নাথাকে, সাহিত্যৰ লগত তেওঁ তেখেতে ৰাজনীতি আনিছে, ৰাজনীতিবাদ আনিছে, শ্ৰেণী সংগ্ৰামৰ কথা আনিছে, বেলেগ বেলেগ সংস্কৃতিৰ কথা আনিছে। গতিকে গোটেই কথাবিলাক এটা অল ইনকম্পাসিং এটা ইছ্যুৰ ওপৰত তেখেতে যায় যেন লাগে। সেইফালৰ পৰা তেখেতৰ লিখাখিনি অতি গভীৰ, চিন্তা উদ্যোগত, আৰু কেতিয়াবা হয় কি তেখেতৰ লেখাবিলাকে ন্যস্ত স্বাৰ্থৰ মোকাবিলাক খুলি দিয়ে আৰু মোকাবিলাক খুলি দিয়াৰ লগে লগে এটা সংঘাতৰ সৃষ্টি হয়। ধৰক অসম আন্দোলনৰ সময়ত, অসম আন্দোলনৰ সময়ত যেতিয়া চবফালে এটা হিংসাৰ বাতাবৰণ গঢ়ি উঠিছে, এফালে আন্দোলনটো এটা দেশপ্ৰেমিকৰ আন্দোলন বুলি বুজাবলৈ ধৰা হৈছে আৰু আনটো ফালে সেই আন্দোলনৰ লগে লগে যথেষ্ট পৰিমাণৰ হিংসাত্মক ঘটনাও ঘটিছিলে আৰু সেই হিংসাত্মক ঘটনাৰ পৰা দুখ লগাই দিয়ে ভাবিলে যে হীৰেণ গোহাঁই ছাৰো বাচি যোৱা নাছিলে, যে হীৰেণ গোহাঁই ছাৰকো তেখেতৰ ৰাজনৈতিক মতামতৰ কাৰণে ৰাস্তাত মাৰধৰ কৰা হৈছিলে আৰু সেইটোৰ পিছতো তেখেত বিচলিত হোৱা নাই। সেইটোৰ পিছতো তেখেতে যি ভাৱধাৰাত তেখেতে বিশ্বাস কৰে সেই ভাৱধাৰাতেই তেখেতে লেখা মেলা কৰি আছিলে। এই সেইফালৰ পৰা হীৰেণ গোহাঁইক মই ভাবোঁ যে অসমৰ আটাইতকৈ যদি কোনোবা কোনোবা সাহসী আছে, আটাইতকৈ যদি সাহসী সাহস থকা লিখক, সাহস থকা লিখক
কমিটিত লিখক, তেতিয়াহলে সেইজন নিঃসন্দেহে হীৰেণ গোহাঁই ছাৰ। অসম আন্দোলনৰ সময়ত মই গুৱাহাটীৰ তেতিয়া এজন ডেকা শিক্ষক, ছাৰ আমাতকৈ কিছু ছিনিয়ৰ, তেখেতে ইংৰাজী ডিপাৰ্টমেণ্টত আছে, তাৰ মাজত তেখেতে এখন কলাখাৰ বুলি এখন এখন বাতৰি উলিয়াইছিল। কলাখাৰখনৰ নিজৰ পইচাৰে, আৰু আমি জানো যে এজন শিক্ষকে এখন পেপাৰ মেল চলাই যোৱাটো বৰ সহজ নহয়। তেখেতে নিজে এখন চপ লিখিছে, চপাইছে, বিলাইছে, তাৰ মাজতো তেখেতক ধৰি কিয় তেওঁলোকে তেওঁ এনে কাম কৰিব সেই বুলি ধৰি তেখেতক চান মাৰিল এবাৰ এটা গুণ্ডাৰ দলে, একেবাৰে গুণ্ডাৰ দলে তেখেতক আক্ৰমণ কৰিছে। আক্ৰমণ কৰাৰ পিছত তেখেত হস্পিটেললৈ যাব লগা হৈছে, আৰু সেইটো সময়ত আটাইতকৈ দুখ যে আমি ভাবিছো যিটো সময়ত তেখেত হস্পিটেললৈ গৈছিলে, গুৱাহাটী মেডিকেল হস্পিটেল, গুৱাহাটী মেডিকেল কলেজৰ হস্পিটেলখন তেতিয়া আছিলে পাণবজাৰত, তেখেতক খবৰ ল'বলৈ যোৱা মানুহৰ সংখ্যাও খুব কম, কেইজনমান মানুহে মাত্ৰ তেওঁ খবৰ ল'বলৈ গৈছে। তো তেনেকুৱা এটা বিভীষিকাময় পৰিৱেশৰ মাজত তেখেতে যিটো সংগ্ৰাম কৰিছে, যিধৰণে তেখেতে সংগ্ৰাম কৰিছে, যিধৰণে তেখেতে কষ্ট ভোগ কৰিছে, সেইটোৰ কাৰণে তেখেতে আমাৰ সদায় কি বুলি কম, সদায় তেখেত আমাৰ নমস্যগ্ৰাহী হৈ থাকিব। নিজৰ কমিটমেণ্ট, এই কমিটমেণ্টৰ কথাটো খুব ডাঙৰ কথা। আমাৰ ইয়াত বহুতো সাহিত্যিক আছে, লিখক আছে, ৰাজনৈতিক নেতা আছে, কিন্তু আদৰ্শগত কমিটমেণ্টটো কিমান ষ্ট্ৰং, কিমান শক্তিশালী, সেইবোৰ সন্দেহ থাকে। আৰু প্ৰথম কথা, তেখেত আটাইতকৈ ডাঙৰ গুণ যে তেখেতৰ আদৰ্শগত যিটো কমিটমেণ্ট, সেইটো অতি শক্তিশালী, অতি শক্তিশালী, যিকোনো হেৰি বিনিময়ত তেখেতে সেই আদৰ্শত পৰা বিচলিত নহয়। সেই কথাটো আমি অসম আন্দোলনৰ আৰম্ভতেই 1980 চনতেই দেখিছিলোঁ, যেতিয়া তেখেতক এটেক কৰা হৈছিল। আৰু আন্দোলনৰ দিনকেইটাত সময়ত ভাবিবলগীয়া আমাৰ এটাই ডাঙৰ কথা আছিলে যে তেখেতৰ ওপৰত তাতোকৈ আৰু মাৰাত্মক আক্ৰমণ হ'ব পাৰে নেকি। আমি যথেষ্ট ভয় খাই আছিলোঁ তেখেতক, কিন্তু তেখেতে নিৰ্বিচাৰে লিখি গৈছে, যিমানখিনি পাৰে লিখিছে, আৰু লেখাত, আৰু তেখেতৰ লেখাবিলাক তেতিয়া আমাৰ মন কৰিবলগীয়া যে আমাৰ যিবোৰ অসমীয়া বাতৰি কাকত আলোচনী আছিলে, সেইবিলাকে তেনেকে, যিবিলাক মূল ধাৰাৰ অসমীয়া আলোচনী বুলি মই আমি ভাবোঁ, সেইবিলাকে প্ৰকাশ কৰা নাছিলে। গতিকে তেখেতৰ প্ৰকাশটো তেখেত নিজেই কৰিবলগীয়া হৈছিলে। তেখেতে আগত এখন পদাতিক বুলি উলিয়াল, তাৰপিছত আন্দোলনৰ সময়ত কলাখাৰ বুলি এখন উলিয়াই তাত অসম আন্দোলনৰ এটা ভাল কৃতিক। এই অসম আন্দোলনক আমি যিমানেই পঢ়ো বেছিভাগতে আমি দেখিছো তাত কোনো ক্ৰিটিকেল কথা নাই, খালি গ্লৰিফিকেশ্যনৰ কথাটোহে আছে। কিন্তু তেখেতে অসম আন্দোলনকো অতি ক্ৰিটিকেলি লৈছিলে। গতিকে এটা আন্দোলন কেনেকে চাব পাৰি, এখন সৰু কিতাপ লিখিয়ে তেখেতে আন্দোলনৰ কথাটো অতি ক্ৰিটিকেলি লৈছিলে, আৰু ক্ৰিটিকেলি আমাক বুজাইছে এই এই কথাটো এনেকুৱা, আৰু কমিটমেণ্টটো এনেকুৱা যে এখন আলোচনী উলিয়াবলৈ, অসমত আপোনালোকে জানে যে আলোচনী উলিওৱাটো বৰ টান কাম। এতিয়া গোহাঁই ছাৰে এদিন, মই দেখিছো যে আমাৰ যিটো এডমিনিষ্ট্ৰেটিভ বিল্ডিং, এইবিলাক ব্যক্তিগত অভিজ্ঞতাৰ কথা মই আনিছো, নানিলেও নহয়, তেখেতে খুব খৰধৰকৈ ওপৰ মহললৈ উঠি গৈছে, আৰু তেতিয়াও আমি তেখেতৰ নিৰাপত্তালৈ পেলাই আমি চিন্তিত আছিলো যে ছাৰক সুধিলো আপুনি ক'ত যায় ওপৰলৈ, এই অলপ কামত আহিছো দিয়া, কি কি গাওঁ, বোলে নাই অলপমান হেৰি ল'ব লাগে, পি এফৰ পৰা অলপ পইচা ল'ব লাগে। পি এফৰ পইচাটো কিহৰ কাৰণে লাগে, তেখেতে যে আলোচনী এইখন যে উলিয়াই আছিলে কলাখাৰ, ইয়াৰ পইচা একেবাৰে নোহোৱা হৈছে, মানুহে পি এফৰ অৰুৰ পইচা উলিয়াই ঘৰ ধাৰ কিবা ধাৰ ধুৰ মাৰে, ঘৰ বনায়, ল'ৰা ছোৱালীৰ বিয়া পাতে, সেই কথা। কিন্তু তেখেতে পি এফৰ পইচাটো উলিয়াইছিলে সেইটো সময়ত আলোচনীখন চলাবৰ কাৰণে, পি এফৰ পৰা তেওঁ লোন লৈছে যে পি এফৰ মানুহখিনি, আৰু সেইটো সময়ত অতি কম সংখ্যক লোকেহে তেখেতক ওচৰত আছিলে, আমি আমি আছিলোঁ সেইটো সময়ত। সেইফালৰ পৰা সেইটো কথা আমি এতিয়া ভাবিলেও ভাল লাগে যে এজন ব্যক্তিক, এজন গণতান্ত্ৰিক বিশ্বাস কৰা এজন বুদ্ধিজীৱীক লগত আমি আছিলো। তাৰপিছত তেখেতৰ লেখাবিলাকৰ কথাটো দ্বিতীয়তে চাওক, আপুনি যিমানবিলাক লেখা পঢ়া কৰিলে, লেখা পঢ়া কৰাটো তেওঁৰ অসমীয়াতো যিমান লিখিলে, ইংৰাজীতো সিমান লিখিলে, আমাৰ কিন্তু বেছিভাগে যি ইংৰাজীত লিখে সেই ইংৰাজীতেই লিখে, যি অসমীয়াত লিখে সেই অসমীয়াতেই লিখে, তেখেতে দুইফালে সমানেই লিখে। এতিয়া ইকনমিক এণ্ড পলিটিকেল উইকলিত তেখেতৰ কেইবাটাও অতি মূল্যৱান প্ৰবন্ধ আছে, অসমীয়াতো আছেই। গতিকে তেখেতৰ লিখাৰ যিটো পৰিধিত ভাষাৰ, নিজৰ ভাষাৰ, মাতৃভাষাৰ উপৰিও ইংৰাজী ভাষাটো তেখেতে যথেষ্ট লেখা মেলা কৰিছে, আৰু সেইকাৰণে অসমৰ বহুতো কথা বাহিৰলৈ গৈছে। আৰু মই জে এন ইউ ছাত্ৰ হিচাপে থাকোঁতেও তেতিয়াও গম পাওঁ যে তেখেতক সেই বিশ্ববিদ্যালয়ৰ পণ্ডিতসকলে, সেই বিশ্ববিদ্যালয়ৰ শিক্ষক ছাত্ৰসকলে যথেষ্ট সন্মান কৰে, তেখেতৰ কথাবিলাকক গুৰুত্ব সহকাৰে লয়, আৰু তেখেতৰ লেখাবিলাকত এটা
কি বুলি ক'ম, এটা ইনাৰ ক্লাছ শ্ৰেণী সচেতনতা এটা আছে য'ত সাধাৰণ মানুহৰ স্বাৰ্থৰ কথা তেখেতে লিখিছে, যিবিলাক মানুহৰ কথা আমাৰ বাতৰি কাকতত সাধাৰণতে নোলায়গৈ তেনেকুৱা ফালেও তেখেতে গৈছে। গতিকে এই সাংবাদিকতাটো যে শ্ৰেণী সংগ্ৰামৰ এটা অৰ্থ হ'ব পাৰে সেইটো তেখেতে সুন্দৰকৈ দেখুৱাই গৈছে। আৰু অসমীয়া জাতিৰ কথা তেখেতে বাৰে বাৰে কৈছে যে জাতিৰ মুক্তিৰ কাৰণে যদি কিবা কৰিব লাগে সেইটো গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণভাৱে কৰিব লাগিব, সেইটো হিংসা খৰিয়াল দ্বন্দ্ব হাই কাজিয়া মাৰামাৰি তাৰ যোগেদি নহয়। আজি অসম আন্দোলনৰ পুনৰ মূল্যায়নৰ এটা সময় আহি পৰিছে, অসম জাতিৰ দৰকাৰ, আৰু সেইখিনিত আমাক হীৰেণ গোহাঁই ছাৰে যথেষ্ট অৰিহণা যোগাই থৈ গৈছে যে এটা আন্দোলন কেনেকে চাব পাৰি, এই আন্দোলনে কাক প্ৰতিনিধিত্ব কৰে। কেতিয়াও আমি জাতিৰ নামত জাতিক প্ৰতিনিধিত্ব কৰা আন্দোলন কিছুমানে সাধাৰণ মানুহৰ কথা দুৰ্দশাৰ কথাটো তল পৰি যায়, তেওঁলোকৰ এজেণ্ডাত সাধাৰণ মানুহৰ ছবিখন নেথাকে, তাত থাকে মধ্যবিত্ত উচ্চ মধ্যবিত্তৰ শ্ৰেণী। সেই কথা সেইফালৰ পৰা চাবলৈ গ'লে গোহাঁই ছাৰে সকলোকে সামৰি সকলো মানুহক সামৰি যিখন লেখা মেলা কৰিছিলে সেইকাৰণে তেখেত অতি নমস্য় ব্যক্তি, সেই বিষয়ে কোনো সন্দেহ নাই। আৰু এতিয়াও তেখেতে যিখিনি কৰি থৈ গ'ল সেইখিনি অতি দৰকাৰী। আৰু আটাইতকৈ ডাঙৰ কথা, তেখেতে দুইটা ভাষাতে লিখিছিলে, অসমীয়া ইংৰাজী দুইটাতে লিখিছিলে। মই ভাবিছো তেখেতে ইংৰাজীত আৰু লিখা হ'লে আৰু বেছি পাঠকলৈ ৰিচ কৰিব পাৰিলে। এতিয়া অসমীয়া এতিয়া আমি আকৌ ঘূৰাই পেলাই কলাকাৰ এতিয়া বিচাৰি নাপাওঁ, কলাকাৰ হয়তো দুই চাৰিটা কবি মোৰ গুৰিত থাকিব পাৰে কিন্তু সেই কলাকাৰ এতিয়া বিচাৰি নাপাওঁ। কিন্তু ইংৰাজীত তেখেতে ধৰক ইকনমিক এণ্ড পলিটিকেল লিখিটোকে আদি কৰি যিবিলাক ছ'চিয়েল চায়েন্সেছ আদি কৰি যিবিলাক প্ৰবন্ধ পাতি লিখিছিলে সেইবিলাক পোৱা যায়। গতিকে হীৰেণ গোহাঁই ছাৰৰ লিখাখিনিও এতিয়া এটা প্ৰিজাৰ্ভ কৰাৰ খুব দৰকাৰ। গতিকে সমগ্ৰ লিখা তেখেতে অসমীয়াত যি লিখিছে তাৰ সমগ্ৰ লিখা, ইংৰাজীত লিখিখিনি লিখিছে তাৰ গোটেইখিনি সমগ্ৰ লিখাখিনি ওলালে ভাল হয়, তেতিয়াহে ইয়াৰ ওপৰত আৰু ভালদৰে আলোচনা কৰা যায়। ধন্যবাদ। অশেষ ধন্যবাদ স্যার। আপনার এই মননশীল আলোচনার কারণে মই আজির আলোচনার অন্যতম বক্তা অখিল রঞ্জন দত্ত আমার মাজত আছে। অখিল রঞ্জন দত্ত বোধ হয় যদি আমি কেতিয়াবা মিস করো স্যারের লিখা, তেও হয়তো কোনো এটা লিখা মানে তেওঁৰ চকুৰ পৰা বা পঢ়া পঠনৰ পৰা তেওঁৰ এটা লিখাও হয়তো আঁতৰি যোৱা নাই গোহাঁই ছাৰৰ। তেখেতে নিজে এজন অতি চিন্তাশীল পঢ়ুৱৈ আৰু হীৰেণ গোহাঁই হীৰেণ গোহাঁই সন্দৰ্ভত তেখেতৰ বিশেষ অধ্যয়ন আছে। তেখেতক প্ৰতি মোৰ যিটো প্ৰশ্ন আছে যে আমি যেতিয়া আমি হীৰেণ গোহাঁইক যথাৰ্থতে এগৰাকী পাব্লিক ইণ্টেলেকচুৱেল বুলি কওঁ, এগৰাকী ৰাজহুৱা বুদ্ধিজীৱী, সদায় ৰাইজৰ হকে তেখেতে মাত মাতি আহিছে, এই এগৰাকী ৰাজনৈতিক বিশ্লেষক ৰূপে তেখেতৰ এই যি ৰাজহুৱা বুদ্ধিজীৱী যি পাব্লিক ইণ্টেলেকচুৱেল এই দিশটো আপুনি কেনেদৰে বিশ্লেষণ কৰিব, আপুনি আগবাঢ়ক। মোৰ মাতটো শুনিছে? হয় মাতটো শুনিছে না, অসুবিধা হোৱা নাই। হয়, মই আপোনালোক সকলোকে নমস্কাৰ জনাইছো আৰু বিশেষকৈ ৰত্না ভৰালী তালুকদাৰ আপোনাক কৃতজ্ঞতা জনাইছো যে ডক্টৰ হীৰেণ গোহাঁই সম্পৰ্কে গোহাঁই ছাৰ সম্পৰ্কে আপোনালোকে এই আলোচনা অনুষ্ঠিত কৰিছে। বৰা ছাৰে অতি বিস্তাৰিতভাৱে তেখেতৰ সাহিত্যৰ যিটো প্ৰজ্ঞা, সাহিত্য সম্পৰ্কে তেখেতৰ চিন্তা, চিন্তাৰ গভীৰতা আৰু তাৰ দৰ্শন, তাৰ বিস্তৃতি, এই সম্পৰ্কে বিস্তৃতভাৱে কৈছে আৰু বৰা ছাৰক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ যে তেখেতে ইমান এটা ইমান কম সময়ৰ ভিতৰত গোহাঁই ছাৰক, গোহাঁই ছাৰৰ সেই বিশাল ব্যক্তিত্ব আৰু চেতনাক আমাৰ সন্মুখত তুলি ধৰিলে। হুছেইন ছাৰে ইতিমধ্যে তেখেতৰ গোটেই ৰাজনৈতিক চিন্তাৰ এটা পটভূমি বা দৃষ্টিভংগী আপোনালোকৰ সন্মুখত তুলি ধৰিছে। মই আৰু কিছু বিস্তাৰিতভাৱে কথাখিনি ক'বলৈ চেষ্টা কৰিম। ডক্টৰ হীৰেণ গোহাঁই সম্পৰ্কে পাঠকৰ মাজত যথেষ্ট বিভ্ৰান্তি আছে। আচলতে ডক্টৰ হীৰেণ গোহাঁইৰ চিন্তা, দৰ্শন আৰু আমি ভৱিষ্যৎবোধ বুলি যিটো কওঁ ভিজন, এইটোনো কি, এইটো আচলতে মই ভাবোঁ বহু কম সংখ্যক মানুহেহে বুজি উঠিছে। তাৰ কেতবোৰ উদাহৰণ মই আপোনালোকক দিম।
তাৰ অন্যতম কাৰণ হ'ল ছাৰৰ লেখাবোৰ আমি চেগা চুৰুকাকৈ পঢ়িছোঁ ইন এ ভেৰি ফ্ৰেগমেণ্টেড মেনাৰ। আজি যিসকল সমালোচকে বিশেষকৈ সোঁপন্থী ৰাজনীতিত বিশ্বাসী যিসকল লোক আমাৰ নমস্য ধীৰেণ চক্ৰৱৰ্তীকে প্ৰমুখ্য কৰি তেখেতসকলে গোহাঁই ছাৰৰ বাতৰি কাগজৰ লেখাবোৰ পঢ়ে। ধীৰেণ চক্ৰৱৰ্তীয়ে কৈছে এই গোহাঁই কি কৰি আছে এইবোৰ, তেখেত ইমান পণ্ডিত, তেখেতে যদি অলপ গভীৰভাৱে চিন্তা চৰ্চা কৰি অধ্যয়ন কৰিব পাৰিলেহেঁতেন তেখেততো এগৰাকী বিশিষ্ট পণ্ডিত হৈ উঠিলেহেঁতেন, মানে নাম জ্বলা ব্যক্তিত্ব হৈ উঠিলেহেঁতেন, তেনেকুৱা দৃষ্টিভংগী বহুতৰে আছে। সেই তাৰ প্ৰধান কাৰণটো হ'ল যে আমাৰ ৰাজনীতিত প্ৰত্যক্ষভাৱে জড়িত যিসকল লোক তেখেতলোকে গোহাঁই ছাৰৰ এই বাতৰি কাগজৰ লেখাবিলাক পঢ়ে অসমীয়াত বিশেষকৈ। আৰু অসমীয়া বাতৰি কাকতত ছাৰে কি কৰি আছে, আমাৰ জাতিটোৰ মাজত থকা অসহনশীলতা, জাত্যাভিমান, এই যিবিলাক দিশ আছে, বৰ্ণবাদী যিটো চৰিত্ৰ, মধ্যবিত্তৰ যিটো মানে সুবিধাবাদী চৰিত্ৰ, সেইবিলাকৰ ওপৰত সদায় সাঁতুৰি কোবাই আছে, সদায় নিৰন্তৰভাৱে তাক সমালোচনা কৰি আছে। তাৰ ফলত আমাৰ বহুতে ভাবে যে হয় ছাৰ জাতিদ্ৰোহী, অসমীয়া জাতিৰ প্ৰতি তেখেতৰ বেছি মানে মৰম চেনেহ নাই, গতিকে এই জাতিটোৰ মাজত থকা দুৰ্বলতা সেইবিলাককতো তেওঁলোকে দুৰ্বলতা বুলি নাভাবে, সেইবিলাককে ভিত্তি কৰি জাতিটো গঢ়িব বিচাৰে তেওঁলোকে ভাবে এজন জাতিদ্ৰোহী, এজন দেশদ্ৰোহী। এই এটা হ'ল দৃষ্টিভংগী বিশেষকৈ যিসকলে প্ৰতিষ্ঠিত ৰাজনীতি আৰু প্ৰতিক্ৰিয়াশীল ৰাজনীতিত বিশ্বাস কৰে তেওঁলোকে গোহাঁই ছাৰক সেইধৰণে মূল্যায়ন কৰে, আৰু সেই প্ৰভাৱ কিন্তু আমাৰ নৱপ্ৰজন্মৰ ওপৰতো আছে। অন্যহাতে যিসকলে গোহাঁই ছাৰৰ ইংৰাজী লেখা পঢ়ে, বিশেষকৈ শেহতীয়াকৈ যিখিনি ছাৰে লিখিলে, ধৰক ৱায়াৰত লিখিছে, হিন্দুত লিখিছে, আল জাজিৰাত তেখেতে ইণ্টাৰভিউ দিছে, ইকনমিক এণ্ড পলিটিকেল উইকলিত লিখিছে, ৱায়াৰত বহুত লেখা লিখিছে, তাৰ যদি আপুনি বিতৰ্কটো চায়, বিশেষকৈ NRCক কেন্দ্ৰ কৰি বা কা চিটিজেনশ্বিপ এক্ট এমেণ্ডমেণ্ট বিল বা এক্টক যদি আপোনালোকে সেই বিতৰ্কটো চায়, সেইসকলে ভাবে এই মানুহজন দেহ নিজকে মাৰ্কচিষ্ট বুলি কয়, মাৰ্ক্সবাদী বুলি কয়, প্ৰগতিশীল বুলি কয়, আকৌ তেওঁ সকলো সময়তে অসমীয়া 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 কৈ থাকে, অসমীয়া জাতিৰ কথা কৈ থাকে, NRCক সমৰ্থন কৰে, গতিকে এইজন নিশ্চিতভাৱে এজন প্ৰতিক্ৰিয়াশীল ব্যক্তি। গতিকে এখেতৰ আচলতে এই যিটো সৰ্বাত্মক মানৱতাবাদী চেতনা, তাৰ সৈতে তাৰ প্ৰতি তেখেতৰ সহানুভূতি কম, সেইকাৰণে তেখেতে সেই ক্ষুদ্ৰ জাতিসত্তাৰ কথাটো কৈ থাকে। যোৱা সময়ছোৱাত 2018-19 এই চাৰিটা বছৰ বা পাঁচটা বছৰত গোহাঁই ছাৰে ইমান তীক্ষ্ণভাৱে অসমীয়া জাতিৰ সপক্ষে, অসমীয়া ভাষাৰ সপক্ষে, অসমত বসবাস কৰা বৈধ নাগৰিকসকলৰ নাগৰিকত্বৰ সপক্ষে ইমান নিয়মীয়াকৈ, ইমান তীক্ষ্ণভাৱে, ইমান বিস্তাৰিতভাৱে লিখিছে যে যিসকলে মানৱতাবাদত বিশ্বাস কৰে, মই সেইসকলক বিমূৰ্ত মানৱতাবাদী বুলি কওঁ, এবষ্ট্ৰেক্ট হিউমেনিষ্ট বুলি কওঁ, মই নাম ক'ব পাৰোঁ তেখেতসকলৰ, এই সময়ত মই নাম ক'ব বিচৰা নাই, তেওঁলোকে কয় এইজন অতি মানে নিৰো নেশ্যনেলিষ্ট। ইমান পৰ্যন্তলৈকে গৈছে বহুতে তেখেতক ইণ্টেলেকচুৱেল ৰেচিষ্ট বুলি কৈছে, একেবাৰে গোহাঁই ছাৰৰ এই যিটো জাতি ৰক্ষাৰ যিটো সংগ্ৰাম সেইটোক সেই নাজীবাদৰ লগত তুলনা কৰিছে। অসমৰ এচাম ডেকা ল'ৰা যুৱক বহি বিশ্ববিদ্যালয়ত এতিয়া অধ্যয়ন কৰি আছে, তেওঁলোকেও গভীৰ মানৱতাবাদত বিশ্বাস কৰে, বহু সময়ত সেই মানৱতাবাদ এবষ্ট্ৰেক্ট হিউমেনিজম, বিমূৰ্ত মানৱতাবাদ। এই সুৰজ গগৈ বুলি আমাৰ এজন অতি তীক্ষ্ণ, তেওঁ সুৰজ গগৈ আছে, অংশুমান চৌধুৰী আছে, আপোনালোকে চাব ৱায়াৰত, হিন্দুত, ক্ৰছ কাৰেণ্ট এইবিলাক যিবিলাকত আছে তেওঁলোকৰ মই টাইটেলবিলাক মই গোটেই লিষ্ট বনাই থৈছোঁ, এই গোটেই লেখাখিনি মই পঢ়িছোঁ আচলতে গোহাঁই ছাৰ আৰু গোহাঁই ছাৰক কেন্দ্ৰ কৰি, এফালে গোহাঁই ছাৰে লিখিছে আৰু গোহাঁই ছাৰক আক্ৰমণ কৰি লিখিছে, এনেকুৱা ধৰণে আক্ৰমণ কৰিছে গোহাঁই ছাৰক, আৰু সেইটো এটা সংগঠিত আক্ৰমণ, সেই সংগঠিত আক্ৰমণত গোহাঁই ছাৰে অকলে যুঁজ কৰিছে, সেই যুঁজখনত এতিয়া আৰু কোনো নাই, আচৰিত কথা, অকলে যুঁজ কৰিছে। মই তাৰ কিছু কথা ক'ম
যে তেওঁ কিয় অকলশৰীয়া হৈ গ'ল, অকলে যুঁজ কৰি আছে কিন্তু যুঁজত তেওঁ হাৰি যোৱা নাই। আপোনালোকে দুটা দুটা দৃষ্টিভংগী, অসমত যিসকল আছে, যিসকল সুপন্থী আছে, ধৰক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখন কিতাপ লিখিলে ভিন্ন সময় অভিন্ন মত, তাত 10টামান প্ৰবন্ধ আছে, 5টা প্ৰবন্ধ হীৰেণ গোহাঁইক আক্ৰমণ কৰি লিখিছে। আচৰিত লাগে যে 5টা প্ৰবন্ধ লিখিছে আৰু গোটেইকেইটাৰে কথা একেটাই। এখেতে মাদানীৰ সভালৈ গ'ল, এখেত পূৰ্ববংগীয় মুছলমানৰ তেখেত মানে মিত্ৰ, গতিকে তেওঁ অসমীয়া জাতিৰ প্ৰতি তেখেতৰ কোনো নিষ্ঠা নাই, সন্মান নাই, অসমৰ একমাত্ৰ শত্ৰু, জাতি শত্ৰু এতিয়া হীৰেণ গোহাঁই। অন্যফালে এই যে ইংৰাজীৰ লেখাবিলাক ক'লো মই, তাত যিখন বিশিষ্ট সুপ্ৰিম কোৰ্টৰ জাজ আছে, ফৰ্মাৰ জাজ, তেওঁলোকে লিখিছে, একেবাৰে বিখ্যাত আপোনাৰ হৰ্ষ মাণ্ডেৰৰ নিচিনা লেখকে, যি মানে পূৰ্ববংগীয় বা মাইনৰিটি ৰাইটছত যিসকলে বিশ্বাস, তেখেতলোকে লিখিছে, সুৰজৰ কথা ক'লোৱেই, অংশুমান চৌধুৰী, তেওঁলোকে লিখিছে, লিখি এনেকুৱা ধৰণে তেওঁলোকে প্ৰজেক্ট কৰিব বিচাৰিছে যে এইজন ইমান বেছি অসমীয়া প্ৰেমিক, ইমান অসম প্ৰেমিক যে তেওঁ আচলতে এই মানৱতাবাদত বিশ্বাস নকৰে। গতিকে এই এটা দুটা দৃষ্টিভংগী আমি দেখিবলৈ পাওঁ। অন্যহাতে অন্য বহু লোক আছে যিসকলে তেখেতৰ এই কেৱল ইংৰাজী লেখাবিলাক পঢ়ে। EPW ইকনমিক এণ্ড পলিটিকেল উইকলি অসমৰ পৰা আটাইতকৈ বেছিকৈ লেখা মানুহজনে হ'ল হীৰেণ গোহাঁই। বহুতে লিখিছে আৰু, সঞ্জীৱ বৰুৱাই লিখিছে, আমাৰ হুছেইন ছাৰেও লিখিছে, সঞ্জীৱ বৰুৱাই লিখিছে, উদয়ন মিশ্ৰই লিখিছে, অমলেন্দু গোহাঁই এটা ছিৰিজ লিখিছে, কিন্তু আটাইতকৈ বেছিকৈ লিখিছে গোহাঁই ছাৰ। আৰু গোহাঁই ছাৰৰ এটা বৰ সাংঘাতিক ধৰণৰ কথা আছে, সেই কথাটোলৈ ছাৰে কেতিয়াবা কেতিয়াবা আক্ষেপো কৰে, যেতিয়া তেখেতে লিখিছে তেখেতৰ লেখাবিলাক খুব মৌলিক লেখা, আমি যে কৈছো ফাণ্ডামেণ্টেল থিংকিং, তেখেতে খুব আনৰ পৰা ধাৰ ধুৰ কৰি কোটেশ্যন দি নিলিখে, হি ডাজন্ট ৰাইট একাডেমিক ৰাইটিংছ। এই আমি যিটো সচৰাচৰ বিদ্যায়তনিক লেখা বুলি কওঁ, সেই বিদ্যায়তনিক লেখাবিলাক নিলিখে। কিয় বিদ্যায়তনিক লেখা নিলিখে? কাৰণ তেখেতে তাৎক্ষণিক যিটো সমস্যা সন্মুখলৈ আহিছে সেই সমস্যাটোক সম্বোধন কৰে আৰু সমস্যাটোৰ মাজত যিবিলাক গুৰি কথা আছে সেইবিলাক তন্ন তন্নকৈ বিশ্লেষণ কৰে আৰু বিশ্লেষণ কৰি পঢ়ুৱৈ সন্মুখত দাঙি ধৰে। তাৰ লগত তেখেতৰ একাডেমিক এচিভমেণ্টৰ, বিদ্যায়তনিক প্ৰাপ্তিৰ কোনো সম্পৰ্ক নাই। সেইকাৰণে মই এটা সৰু উদাহৰণ দিওঁ যে 1970ৰ দশকৰ শেষৰ পৰা বা 80ৰ দশক বুলিয়েই কৈছোঁ, 80ৰ দশকৰ আৰম্ভণিৰ পৰা ধৰক কাজিয়েলভ ছবিনিজিম তেখেতে লিখিলে, কাজিয়েলভ ছবিনিজিম ইকনমিক এণ্ড পলিটিকেল উইকলিত লিখিলে ফেব্ৰুৱাৰী 13 তাৰিখ 1980 চনত। তাৰ পৰৱৰ্তী সময়ত ইকনমিক এণ্ড পলিটিকেল উইকলিত অসমীয়া জাতীয়তাবাদ সম্পৰ্কে বহুত লেখা হ'ল আৰু এইটো অতি তাৎপৰ্যপূৰ্ণ কথা যে এই লেখাটোক কেন্দ্ৰ কৰিয়েই আমি যিটো কওঁ লিটল নেশ্যনেলিজিম টাৰ্ণ চোভিনিষ্ট, অসমীয়া জাতীয়তাবাদ সম্পৰ্কে ইকনমিক এণ্ড পলিটিকেল উইকলিত যিটো বিতৰ্ক হ'ল, এই বিতৰ্কৰ সূত্ৰপাত ঘটালে কিন্তু ডক্টৰ হীৰেণ গোহাঁইৰ এই কাজিয়েলভ ছবিনিজিম বুলি কোৱা প্ৰবন্ধটোৱে। এই কাজিয়েলভ ছবিনিজিম যে তেখেতে আৰম্ভ কৰিলে তাৰ পৰিপ্ৰেক্ষিতত এই যে অসমীয়া জাতীয়তা সম্পৰ্কে এটা বিস্তৃত মানে বিতৰ্ক হ'ল আৰু বিতৰ্কটোৰ আমি মই ক'লো লিটল নেশ্যনেলিজিম টাৰ্ণ চোভিনিষ্ট নামেৰে জনা যায়। অসম আন্দোলনক ন্যায্যতা দিও তাৰ মাজৰ যিটো হিংসুক চৰিত্ৰ সেইটোক উন্মোচন কৰিবৰ কাৰণে তেখেতে এই প্ৰবন্ধটো লিখিছিল। পৰৱৰ্তী সময়ত সঞ্জীৱ বৰুৱাই তাত অংশগ্ৰহণ কৰিলে, উদয়ন মিশ্ৰই অংশগ্ৰহণ কৰিলে, গেইল অম্বতে অংশগ্ৰহণ কৰিলে, অমলেন্দু গোহাঁই কেইবাটাও আৰ্টিকেল লিখিলে তাৰ ওপৰত, তাৰপাছত আপোনাৰ তিলোত্তমা মিশ্ৰৰ কথা বোধহয় মই কৈছোঁ, এই সকলোবিলাকে লিখিলে। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে ভাৰতবৰ্ষৰ যিকোনো এখন গৱেষণাধৰ্মী আলোচনীত যিকোনো এটা প্ৰান্তীয় জাতীয়তাবাদ সম্পৰ্কে বা জাতীয় সত্তা সম্পৰ্কে EPW নিচিনা আলোচনীত এতিয়ালৈকে হোৱা বিতৰ্কৰ অন্যতম বিতৰ্কটো হ'ল এইটো। আৰু এই বিতৰ্কৰ সূত্ৰপাত কৰিলে, এই বিতৰ্কটোৰ সূত্ৰপাত কৰিলে ডক্টৰ হীৰেণ গোহাঁই। এই কথাটো আমি মনত ৰখা উচিত। এতিয়া মই যদি পৰ্যায়ক্ৰমে আপোনালোকক ক'ব বিচাৰোঁ যে হীৰেণ গোহাঁইৰ এই যিটো পাব্লিক ইণ্টেলেকচুৱেল সেইটোৰ কেইবাটাও স্তৰ আছে। প্ৰথম স্তৰত আমি দেখা পালোঁ যে তেখেতে ধৰক 1970ৰ দশকৰ 80ৰ দশকৰ শেষৰ ফালৰ পৰা তেখেতে লিখা আৰম্ভ, তাৰ আগতেও লিখিছে, 80ৰ দশকৰ আৰম্ভণিৰ পৰা তেখেতে লিখিব ধৰিছে, মানে শেষৰ পৰা 70ৰ দশকৰ একেবাৰে গোটেই পৰ্যায়টোত তেখেতে লেখা মেলা কৰিছে। সেইটো সময়ত তেখেতে কি লেখা লিখিছিল
সেই সম্পৰ্কে মই কিছু কথা ক'ম। ১৯৭০ দশকৰ শেষৰ পৰা ১৯৭৯ চনত আন্দোলনটো অসম আন্দোলনটো হ'ল, সেই সময়ৰ পৰা আন্দোলনৰ শেষলৈকে তেখেতে কি ধৰণৰ লেখা লিখিলে, তাত পাব্লিক ইণ্টেলেকচুৱেলিজিমৰ বা পাব্লিক ইণ্টেলেকচুৱেল হিচাপে তাৰ কি প্ৰতিফলন হ'ল সেই সম্পৰ্কে কিছু কথা ক'ম। তাৰপাছত ১৯৮৫ৰ পৰৱৰ্তী সময়ত এই যিটো আলফাৰ কাল, সেই সময়ত তেওঁ কি ধৰণৰ লেখা লিখিলে সেই সম্পৰ্কেও মই কিছু কথা ক'ম। আৰু শেষত এই যে তাৰ পৰৱৰ্তী সময়ত ২০০১ চন ২০০২ চন বা তাৰ পাছত বিশেষকৈ ধৰক ২১ শতিকাৰ প্ৰথমটো দশকৰ শেষৰ ভাগৰ পৰা এতিয়ালৈকে তেখেতে কেনেকুৱা ধৰণৰ লেখা মেলা কৰিছে সেই সম্পৰ্কে মই কিছু চমু পৰিচয় দি গোটেই তেখেতৰ যিটো বৌদ্ধিক চেতনা আৰু এটা জনহিতৈষী মানে জনহিতৈষী বুদ্ধিজীৱী হিচাপে তেখেতৰ ভূমিকা, তেখেতৰ মূল্যায়নৰ ভূমিকা সম্পৰ্কে কিছু আলোচনা কৰিবলৈ চেষ্টা কৰিম। ছাৰৰ আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ কথা, এই কথাটো মই কেইবা ঠাইতো কৈছো, হি কনষ্টেণ্টলি ৰিভিজিটছ হিজ অ'ন থট প্ৰচেছ। ছাৰে নিজৰ চিন্তাৰ সদায়ে পুনৰ মূল্যায়ন কৰিছে, পুনৰীক্ষণ কৰিছে, ৰিভিজিটিং হিজ অ'ন থট। তাৰ মই উক্তিও দিব পাৰোঁ, উক্তিবিলাক দিলে বৰ দীঘলীয়া হ'ব, মই উক্তি দিব বিচৰা নাই। ধৰক আপোনালোকে জানে যে সুনীত বিজয় দাসে কথাৰ জৰিয়তে, কথা যিটো পাব্লিকেশ্যন তাৰ জৰিয়তে ইতিমধ্যে অসমীয়া ভাষাত প্ৰকাশিত ছাৰৰ সকলোবিলাক লেখা সন্নিৱিষ্ট কৰি, সকলোবিলাক নকওঁ প্ৰায়বিলাক লেখা সন্নিৱিষ্ট কৰি ইতিমধ্যে দুটা খণ্ডত হীৰেণ গোহাঁই ৰচনাৱলী প্ৰকাশ কৰিছে। এটা ধৰক তেখেতৰ প্ৰধানত সাহিত্য বিষয়ক লেখা, এইখিনি সমাজ আৰু ৰাজনীতি ইত্যাদি বিষয়ক লেখা। তাৰ পাতনিত ছাৰে এই কথাটো বাৰে বাৰে কৈছে যে তেখেতে যে চিন্তা তেখেতৰ ভুল হোৱা নাই এনেকুৱা কথা নহয়। আৰু আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ কথা তেখেতৰ ক্ষেত্ৰত মই দেখা পাইছো, যিটো কথা তেখেতে যোৱা সময়ছোৱাত বাৰে বাৰে কৈছে, ১৯৬৯ চনত তেখেতে গান্ধীৰ বিষয়ে এটা লেখা লিখিছিল, দীঘলীয়া লেখা লিখিছিল, এটা দীঘলীয়া লেখা আছিল, গান্ধী মূল্যায়ন কৰিছিল তেখেতে। তাই সেইটো লেখা কোন আলোচনীত প্ৰকাশ পাইছিল তৎকালীনভাৱে মই ক'ব পৰা নাই, পৰৱৰ্তী সময়ত তেখেতৰ সাহিত্য আৰু সমালোচনাত এইটো লেখা প্ৰকাশ পাইছিল। তাৰপাছত আকৌ গান্ধী সম্পৰ্কে তাৰে এটা কণ্টিনিউটি এটা আছিল, দুটা লেখা লিখিছিল। তাত গান্ধীৰ তেখেতে যেতিয়া মূল্যায়ন কৰিছিল, মূল্যায়নৰ মাপকাঠিটো আছিল শ্ৰেণীতত্ত্ব, শ্ৰেণী বিভাজন আৰু শ্ৰেণী সংগ্ৰাম, তাৰ ভিত্তিত তেখেতে গান্ধীৰ মূল্যায়ন কৰিছিল। আৰু শ্ৰেণীতত্ত্ব বা শ্ৰেণী বিভাজন আৰু শ্ৰেণী সংগ্ৰামৰ জৰিয়তে যেতিয়া গান্ধীক মূল্যায়ন কৰা হয়, তেতিয়া দেখা গ'ল যে তেখেতে গান্ধীক বেছিকে মানে গান্ধীৰ দ্বাৰা আমাৰ সমাজ নিৰ্মাণ সম্ভৱ নহয়, জাতি নিৰ্মাণ সম্ভৱ নহয়, গান্ধীৰ মাজত দেৰ আৰ লট অফ কন্ট্ৰাডিকচন, তাৰ মাজত বহুত দ্বন্দ্ব আছে, গতিকে চিন্তা আমি আগবাঢ়িব নোৱাৰোঁ, তেনেকুৱা ধৰণৰ এটা দৃষ্টিভংগী সেই লেখাকেইটাত আছে। শেহতীয়াভাৱে গোহাঁই ছাৰৰ বক্তব্য যিসকলে শুনিছে, আৰু সেই কথাত মই নিজেও কেইবাখনো সভাত আছো, তেখেতে বাৰে বাৰে কোৱা কথা হ'ল, এই বাৰে বাৰে ক'ব বিচৰা কথাটো হ'ল যে গান্ধীক আমি যি ধৰণে মূল্যায়ন কৰিব লাগিছিল সেই ধৰণে মূল্যায়ন নকৰিলো। এই যে এটা সাংঘাতিক ধৰণে বৰ্ণাঢ্য এখন সমাজক একত্ৰিত কৰি এটা ঔপনিৱেশিক শক্তিৰ বিৰুদ্ধে যুঁজ কৰাৰ বাবে সাজু কৰি তোলাটো আৰু তাক এটা প্ৰাপ্তিৰ দিশে লৈ যোৱাটো ইমান সহজ কথা নহয়, এই কথাটোক আচলতে আমি যি ধৰণে স্বীকৃতি দিব লাগিছিল, যি ধৰণে মূল্যায়ন কৰিব লাগিছিল, সেই ধৰণে স্বীকৃতি দিয়া নহ'ল আৰু সেই ধৰণে মূল্যায়ন কৰা নহ'ল। আৰু সেই কথাটো লৈ ছাৰে মাজে মাজে মই দেখিছোঁ তেখেতে অনুশোচনাও প্ৰকাশ কৰিছে। এইটো কেৱল যে আপোনাৰ হেৰিয়ৰ ক্ষেত্ৰতে হৈছে সেইটো নহয়, যে গান্ধীৰ ক্ষেত্ৰতে হৈছে নহয়, ভূপেন হাজৰিকাৰ ক্ষেত্ৰতো হৈছে। ভূপেন হাজৰিকা সম্পৰ্কে তেখেতে যিবিলাক বহুত বেছিটো লেখা লিখা নাই, যিখিনি লেখা লিখিছে তেখেতৰ যিবিলাক দ্বন্দ্ব, তেখেতৰ মাজত থকা যিবিলাক বিৰোধ সেই সম্পৰ্কে তেখেতে লিখিছে। কিন্তু তাৰ পাছত জ্যোতি দিৱসত শিল্পী দিৱসত যোৱা সময়ত নতুন সাহিত্য পৰিষদৰ যিটো তেখেতে বক্তব্য দিলে, তাত ভূপেন হাজৰিকাৰ যিটো মূল্যাংকন তেখেতে কৰিলে, আৰু পাতনিতে তেখেতে কৈছে যে সকলোৱে মোকতো ভূপেন হাজৰিকাৰ নিন্দুক বুলিহে জানে, এতিয়া তেখেতে কৈছে যে এইটো সময়ে বিচাৰ কৰিব যে মই শুদ্ধ কৰিলো নে ভুল কৰিলো, সেই বিচাৰ মই নকৰোঁ। তাৰ পাছত তেখেতে ভূপেন হাজৰিকাৰ এটা সম্পূৰ্ণ মূল্যায়ন কৰিছে, ভূপেন হাজৰিকা গুৰুত্ব সম্পৰ্কে কৈছে। ধৰক মহেন্দ্ৰ বৰা তেখেতৰ শিক্ষক আছিল, ডক্টৰ মহেন্দ্ৰ বৰা তেখেতৰ শিক্ষক আছিল কটন কলেজত। মহেন্দ্ৰ বৰাৰ পৰা তেখেতে বহুতখিনি ৰমন্যাসবাদৰ পৰা আদি কৰি বহুখিনি কথা তেখেতে আয়ত্ত কৰিছে। তেখেতে কৈছে জীৱনকালত তেখেতৰ প্ৰতি আমি যিমান যিধৰণে মই মূল্যায়ন কৰিব লাগিছিল কৰা নহ'ল। মই যেতিয়া গোৱালপাৰা কলেজত চাকৰি কৰিছিলোঁ তেতিয়া আমি, আপোনালোকে জানে হয়তো যে মহেন্দ্ৰ বৰা, ডক্টৰ মহেন্দ্ৰ বৰা
সেই ভাষা আন্দোলনৰ সেই উত্তাল সময়ত কটন কলেজৰ শিক্ষকে লোৱা এটা অৱস্থান, চৰকাৰৰ বিৰুদ্ধে গ্ৰহণ কৰা এটা অৱস্থান, যি অৱস্থানৰ পৰিপ্ৰেক্ষিতত শিক্ষকসকলৰ প্ৰতি জাননী আহিল আৰু মহেন্দ্ৰ বৰাৰ বাদে সকলোৱে কম বেছি পৰিমাণে চৰকাৰৰ ওচৰত মানে তেখেতলোকে এক ধৰণে তেখেতলোকে চাৰেণ্ডাৰ কৰিলে। মহেন্দ্ৰ বৰাই নকৰিলে, নকৰি তেখেত গোৱালপাৰা কলেজলৈ গুচি গ'ল। গোৱালপাৰা কলেজখনৰ তেখেত প্ৰতিষ্ঠাপক অধ্যক্ষৰ নিচিনাই তেখেতৰ নিদতে কলেজখন ডেফিচিট হ'ল। সেই কলেজৰ স্মাৰক বক্তৃতাৰ কাৰণে গোহাঁই ছাৰক মাতিছিলোঁ, তেতিয়াও ছাৰে এই কথাটো কৈছে যে এই আমি যিধৰণে মূল্যায়ন কৰিব লাগিছিল সেইধৰণে হয়তো মই কৰা নহ'ল। আৰু এই কথাটো পুনৰীক্ষণ ছাৰৰ প্ৰায়বিলাক কথাতে মই দেখা পাইছোঁ। আৰু এইটো তেখেতৰ পাব্লিক ইণ্টেলেকচুৱেল হিচাপে ৰাজহুৱা এগৰাকী বা মানে জনহিতৈষী এগৰাকী ইণ্টেলেকচুৱেল বুদ্ধিজীৱী হিচাপে তেখেতৰ এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ গুণ। কাজিয়ালভ ছবিনিজমৰ কথাটো মই আৰম্ভ কৰিছিলোঁ যে 1980 চনত ধৰক তেখেতে লিখিলে, 1980 চনত যেতিয়া তেখেতে 23 ফেব্ৰুৱাৰীত লেখাটো লিখিলে কাজিয়ালভ ছবিনিজম, অসম আন্দোলনৰ সেইটো সময়ত হিংসাৰ এটা হেৰি দাবানল জ্বলিছে বিশেষকৈ উত্তৰ গুৱাহাটীত। তাৰপাছত দেখা গ'ল সেই লেখাটোক কেন্দ্ৰ কৰি এটা বিতৰ্ক আৰম্ভ হ'ল। আটাইতকৈ দীঘলীয়া লেখাটো লিখিলে তাৰ বিৰুদ্ধে, তাৰ বিৰুদ্ধে নহয় ঠিক সেই সম্পৰ্কে সঞ্জীৱ বৰুৱাই, সঞ্জীৱ বৰুৱা বাৰ্ড কলেজত আমেৰিকাৰ বাৰ্ড কলেজত তেখেতে শিক্ষকতা কৰে, তেখেতে দীঘলীয়া টেংগল নেশ্যনেলিটি বুলি, নেশ্যনেলিটি কুৱেশ্যন বুলি এটা দীঘলীয়া লেখা লিখিলে। তাত দেখালে যে যদিও ইয়াত এটা হিংসাত্মক ৰূপ আছে, সেই হিংসাত্মক ৰূপটো আচলতে এই আন্দোলনটোৰ প্ৰধান চৰিত্ৰ নহয়, ইয়াৰ মাজতে জাতিসত্তাৰ এটা মানে অস্তিত্বৰ প্ৰশ্ন জড়িত হৈ আছে, সেইটো লৈ তীব্ৰ বিতৰ্ক হ'ল। তো বিতৰ্ক চলি থাকোঁতেই ছাৰে যেতিয়া আকৌ তাত অংশগ্ৰহণ কৰিলে, অংশগ্ৰহণ কৰোঁতে দেখা গ'ল যে অসম আন্দোলন সম্পৰ্কে তেখেতে পুনৰ মূল্যায়ন আৰম্ভ কৰিছে। এনেকুৱা কথা নহয় যে অসম আন্দোলন শেষ হোৱাৰ পাছতে তেখেতে পুনৰ মূল্যায়ন কৰিছে, তেনেকুৱা কথা কিন্তু নহয়। ধৰক তেখেতে এটা তাতে এটা লেখা আছিল যে আসাম ফলআউটছ অফ আণ্ডাৰ ডেভেলপমেণ্ট, সেই ঠিক সেই সময়তে, সেই বিতৰ্কটো চলি থকা সময়তে লিখিছে যে অসমত আজি যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ পৰিস্থিতিৰ মূলতে আছে আমাৰ যিটো বিকাশৰ ক্ষেত্ৰত হোৱা বা বিকাশৰ ক্ষেত্ৰত যি ধৰণে অৱহেলা কৰা আছে, ফলআউটছ অফ আণ্ডাৰ ডেভেলপমেণ্ট, অবিকাশৰ বা বিকাশ নোহোৱা পৰিস্থিতিটোৰ কাৰণেই এনেকুৱা ধৰণৰ কথা হৈছে। এই নেশ্যনেলিটি কুৱেশ্যন তেতিয়া তেখেতে পুনৰ কৈছে যে এই আন্দোলনটোৰ মাজত সুপন্থী বা এনেকুৱা ধৰণৰ হেৰি সোমাব পাৰে, কিন্তু তাৰ অৰ্থ এইটো নহয় যে আমি আন্দোলনটো নচ্ছাত কৰি দিম, কাৰণ আন্দোলনটোৰ মাজত কিন্তু সঁচাকৈয়ে এটা জনপ্ৰত্যাশা আছে, এই কথাটো তেখেতে স্বীকাৰ কৰি লৈছে। আৰু এইটোক তেখেতে আনি আনি আজি যেতিয়া এই এই যেতিয়া কাহ জাপি দিলে, মানে কেপ জাপি দিলে, চিটিজেনশ্বিপ এক্ট এমেণ্ডমেণ্ট বিল যেতিয়া জাপি দিলে, তেতিয়া তেখেতে তাৰ পুনৰ মূল্যায়ন কৰি যিটো কথা ক'লে, যিটো কথা অন্য কোনেও কোৱা নাই, যিটো কথা মানে তেখেতলোকে গোহাঁই ছাৰে কৈছে, এইটোক তেখেতে কৈছে দিছ ইজ এ পাব্লিক কণ্ট্ৰেক্ট ল, যে দিছ ইজ এ পাব্লিক কণ্ট্ৰেক্ট, দিছ ইজ এ ছ'চিয়েল কণ্ট্ৰেক্ট। এই ছ'চিয়েল কণ্ট্ৰেক্টটো কি? তেওঁলোকে কৈছে অসম চুক্তি। অসম চুক্তিৰ সাংঘাতিক ধৰণৰ সীমাবদ্ধতা থাকিব পাৰে, কিন্তু আজি আমি যিটো পৰিস্থিতিত উপনীত হৈছোহি, সেই পৰিস্থিতিত অসম চুক্তিক নচ্ছাত কৰি এই সমাজখনত শান্তি সম্প্ৰীতি প্ৰতিষ্ঠা কৰিব নোৱাৰে, সেইকাৰণে তেখেতে এইটোক পাব্লিক ল কণ্ট্ৰেক্ট বুলি কৈছে। গতিকে 1980 চনৰ 23 ফেব্ৰুৱাৰীৰ সেই প্ৰবন্ধটোৰ পৰা মই আপোনালোকক একেবাৰে শেষৰ প্ৰবন্ধটো, শেষৰ হয়তো নহয়, আজি কিছুদিনৰ আগতে প্ৰকাশিত এইটো ধৰক তেখেতে 2020 চনৰ 29 ফেব্ৰুৱাৰী, 2020 চনৰ 29 ফেব্ৰুৱাৰী হ'লে এইটো 40 বছৰ হ'ব, 80ৰ সেই 23 ফেব্ৰুৱাৰীৰ পৰা আজি আপোনাৰ 20 চনৰ 20 ফেব্ৰুৱাৰী, 40 বছৰৰ পাছত তেখেতে যিটো লেখা লিখিলে, কৈছে লিংকিং এক্সেচেছ ইন NRC প্ৰচেছ টু আছামিজ জেনোফেবিয়া ইজ আনৱাৰেণ্টেড, এইটো লেখা তেখেতে প্ৰকাশ কৰিলে ইকনমিক এণ্ড পলিটিকেল উইকলিত, তাতে লেখাটো ওলাইছে। গতিকে এই দীৰ্ঘ পৰিক্ৰমাটো যদি আপোনালোকে লক্ষ্য কৰিব কৰে, তেতিয়া দেখিব যে জাতিটোৰ সংকটৰ বেলিকা তেখেতে তেখেতৰ চিন্তাৰো পুনৰীক্ষণ কৰিছে। অসম আন্দোলনৰ এনেকুৱা এগৰাকী সমালোচক তেওঁ বিতাৰ মানে তেওঁ উৎপীড়িত হৈছে, সেই উৎপীড়িত হোৱা ব্যক্তিজনে আজি যেতিয়া চাৰিওফালে সৌপন্থী শক্তিৰ এনেকুৱা ধৰণৰ উত্থান ঘটিছে আৰু নব্য উদাৰ অৰ্থনীতিয়ে জাতিটোক যেতিয়া আমাৰ অসমৰ দৰে, অসমীয়াৰ দৰে জাতিটোক যেতিয়া চেপি খুন্দি ধৰিছে, তেখেতে লক্ষ্য কৰিছে যে সেই যিখন অসম চুক্তি হ'ল, যাৰ ভিত্তিবৰ্ষ প্ৰথমতে 51 বিচাৰিছিল, তাৰপিছত 71 হ'ল, গতিকে এইটোকে যদি আমি ভিত্তি হিচাপে নলওঁ তেতিয়াহ'লে অসমীয়া জাতিৰ কোনো ধৰণৰ ভৱিষ্যত নাই। সেইকাৰণে তেখেতে বিভিন্ন ধৰণৰ লিখা NRC সম্পৰ্কে ধৰক তেখেতে লিখিছে, দি NRC ইজ হোৱাট
will allow a sum to escape from the cauldron of hate wired likhise 2018 sonot tenekoi apunar dhorok aku 19 sonot likhise it is important to contextualize the nrc nrc ami ekebare mane kebol ohomia jatir jaitabhiman genophobic character or eta protipholon boli kole nohobo gotike ei eta হেৰি আমি দেখা পাইছো কিন্তু আমি লক্ষ্য কৰা নাই যে তেখেতে আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে যিটো কথা মই সেইটো কথা ক'ব লাগিলে অসমত আৰু আৰু এটা হুলস্থুল হৈ যাব তথা সেইটো হুলস্থুল আৰম্ভ হৈ গৈছিল আপোনালোকে জানে আল জাজিৰাত ছাৰে এটা ইণ্টাৰভিউ দিছিল এন আৰ চি সম্পৰ্কে তেখেতে তাত এটা গুৰুত্বপূৰ্ণ কথা কৈছিল মই যদি এইটো মানে মই একেবাৰে যিহেতু ৱৰ্ডিংটো মোৰ মনত নাই তেখেতে কিন্তু এটা কথা কৈছিল যে আমি আজি যে ইণ্ডিজেনাছ থলুৱা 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 বুলি কৈ আছো কোন থলুৱা হ'ব থলুৱাৰ কথাটো কওঁতে আমি মনত ৰাখিব লাগিব যে যিসকলক আমি নাগৰিকত্ব প্ৰদান কৰিলোঁ অৰ্থাৎ 1971ক ভিত্তি হিচাপে লৈ যিহেতু আমি নাগৰিকত্ব তেওঁলোকক প্ৰদান কৰিছোঁ গতিকে তেওঁলোকক থলুৱাৰ পৰা যদি আঁতৰাই ৰাখি যে 1971 আৰু আজি 2021 50 বছৰ হ'ব গতিকে এই সময়ত যদি আমি আকৌ এই ধৰণৰ বিতৰ্ক আৰম্ভ কৰোঁ তেতিয়াহ'লে হয়তো আমাৰ বৰ ভৱিষ্যত সুৰক্ষিত নহ'ব আজিৰ তাৰিখত কাৰণ আমাৰ অতি জাতিপ্ৰেমীসকলৰ দপদপনি চলি আছে এইটো সময়ত হয়তো বহুতে ক'ব যে গোহাঁই ছাৰে এই কথাটো কৈছে তেখেততো মাদানীৰ শিষ্য গতিকে এই কথাটো কৈছে কিন্তু মই নিৰন্তৰ মানে অন্তঃকৰণেৰে বিশ্বাস কৰোঁ এই কথা কোৱাৰ সাহস ডক্টৰ হীৰেণ গোহাঁইৰ বাদে আন কোনো কাৰো নাই আজিৰ তাৰিখত মোৰে 50 বছৰ হ'ব হ'ল মই 72 চনত জন্ম হৈছোঁ মোৰে 50 বছৰ হ'ব আৰু 2 বছৰৰ পাছত বা 2 বছৰ 4 বছৰৰ পাছত আৰু এই গোটেই সময়ছোৱাত আমি যিবিলাক কথা দেখিলোঁ আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে কি হ'ব এই কথাটো যদি আমি চিন্তা কৰোঁ তেনেহ'লে মই ভাবোঁ গোহাঁই ছাৰে যিটো কথা কৈছে সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে অন্যহাতে অন্য যিবিলাক প্ৰশ্ন আছে ডেভেলপমেণ্ট সম্পৰ্কে ধৰক সেই সম্পৰ্কেও মই 2-4টা কথা ক'ব বিচাৰিছোঁ জয়ৰাম ৰমেশে EPW তেখেতৰ এটা লেখা ওলাইছিল সৰু লেখা বৰ বেছি দীঘলীয়া লেখা নহয় তেখেতে এটা ভাষণ দিছিল ভাষণ দিওঁতে ডেভেলপমেণ্ট সম্পৰ্কে ক'বলৈ গৈ কৈছে যে এতিয়া ডেভেলপমেণ্ট এণ্ড এনভাইৰনমেণ্টেলিজম এই দুটাৰ মাজত দ্বন্দ্ব হৈ আছে যে উন্নয়নক গুৰুত্ব দিম নে আমি এই যিটো পৰিৱেশক গুৰুত্ব দিম এই কথাটো লৈ এনভাইৰনমেণ্টেলিজম এণ্ড ডেভেলপমেণ্টেলিজম এইটোৰ মাজত সাংঘাতিক ধৰণৰ দ্বন্দ্ব হৈ আছে এই কথাটো ক'বলৈ গৈ জয়ৰাম ৰমেশে ক'লে যে নহয় এই দুটাৰ মাজত আমি এটা সংযোগ স্থাপন কৰিব লাগিব আৰু সেইটো কথা ক'বলৈ গৈ তেখেতে ক'লে যে আমাৰ যদি ভাৰত চৰকাৰে প্ৰণয়ন কৰা যিবিলাক আইনবিলাকৰ কথালৈ যদি চাওঁ এইটো অতি স্পষ্ট হৈ আছে এফালে আমি ডেভেলপমেণ্টৰ কথা কৈছোঁ ইফালে আমাৰ ৰাইট টু কনজাৰ্ভেশ্যন এক্ট আছে আমাৰ পৰিৱেশ ৰক্ষাকৰণৰ আইন ৰাইট টু ৱাইল্ড লাইফ এক্ট আছে এই ধৰণে কৈ কৈছে যে আচলতে আইনবিলাক প্ৰণয়ন নোহোৱাৰ কাৰণেহে আমাৰ সমস্যা হৈছে কিন্তু যদি এইবিলাক আমি যদি কৰিব পাৰোঁ তেনেহ'লে আমাৰ এই যিটো দ্বন্দ্ব চলি আছে যে যিবিলাক উন্নয়নবিদ তেওঁলোকে পৰিৱেশক গুৰুত্ব নিদিয়ে যিবিলাক পৰিৱেশবিদ তেওঁলোকে উন্নয়নক এটা শত্ৰু হিচাপে গণ্য কৰি এই সমস্যা সমাধান কৰিব পাৰিব তেতিয়া গোহাঁই ছাৰে এটা অন্য এটা প্ৰশ্ন উত্থাপন কৰিলে যে তুমি যে এই পৰিৱেশতন্ত্ৰ বা পৰিৱেশবাদৰ কথা কৈছা হুজ এনভাইৰনমেণ্টেলিজম ইজ ইট অল এবাউট যে কাৰ পৰিৱেশতন্ত্ৰৰ কথা কৈছা কোনবিলাক পৰিৱেশবিদৰ কথা কৈছা যিবিলাক পৰিৱেশবিদে সাধাৰণ মানুহৰ ন্যায্য মানে জীয়াই থকাৰ সংগ্ৰামখনক নস্যাৎ কৰিব বিচাৰে তেওঁলোকৰ কথা কৈছা নেকি গতিকে তেওঁ কৈছে যে এই দ্বন্দ্বটো আচলতে দুইকোণীয়া নহয় এই দ্বন্দ্বটো তিনিকোণীয়া তিনিকোণীয়া ডেভেলপমেণ্টেলিজম এনভাইৰনমেণ্টেলিজম এণ্ড পিপল চেণ্টাৰমেণ্ট জনসাধাৰণৰ যিটো প্ৰাপ্য সাধাৰণ জনসাধাৰণৰ যিটো প্ৰাপ্য সেই সাধাৰণ জনসাধাৰণৰ প্ৰাপ্যক কেৱল যে ডেভেলপমেণ্টেলিজমে নচ্ছাদ কৰিছে সেইটো নহয় এনভাইৰনমেণ্টেলিজমে নচ্ছাদ কৰিছে এই কথাটো কিন্তু আমি মনত ৰখা উচিত মই ভাবোঁ এই ধৰণে তেখেতে যি ধৰণে কথাটো চিন্তা কৰিছে এই চিন্তাটো অত্যন্ত গুৰুত্বপূৰ্ণ চিন্তা অন্যহাতে এই মই এইকেইদিনত ধৰক ভৱানন্দ দত্তৰ অসমীয়া সাহিত্য সম্পৰ্কে বৰা ছাৰে মোতকৈ বেছি ভালকৈ জানিব যে অসমীয়া সাহিত্য সম্পৰ্কে ভৱানন্দ দত্তৰ 4টা প্ৰবন্ধ আছে 4 লানী লেখা আছে জয়ন্তীত ওলাইছিলে আগতে মই নপঢ়িলোঁ আগতে পঢ়া হ'লে হয়তো ভাল আছিল যে এই অসমীয়া সাহিত্যৰ সমালোচনা তাৰ যে ভৱানন্দ দত্তই কথাটো কৈছে যে আমি যেতিয়া এখন সমাজ চাওঁ এটা চিন্তাক চাওঁ এই চিন্তাৰ বহু কথা লক্ষ্য কৰিব লাগে এটা তাৰ ৰাজনৈতিক দিশ আৰু অন্যটো হ'ল সমাজ আৰু অৰ্থনীতি সমাজ অৰ্থনীতিক বাদ দি ৰাজনীতি বুজিবনে ৰাজনীতিক বাদ দি সমাজ অৰ্থনীতি বুজিবনে আৰু এই কথাটো যদি আমি বুজি নাপাওঁ তেতিয়াহ'লে আমি সাহিত্য বুজি নাপাওঁ দেৱ বৰুৱা তাৰমানে দেৱকান্ত বৰুৱা হেম বৰুৱা আৰু নৱকান্ত বৰুৱা
তেওঁলোকৰ বিষয়ে এনেকুৱা ধৰণৰ এটা তীক্ষ্ণদি সমালোচনা কৰিছে, সমালোচনা কৰি কৈছে যে ভৱানন্দ দত্তই কৈছে এখেতলোকে সেই যিটো পশ্চিমীয়া যিটো ধৰক ব্যক্তিকেন্দ্ৰিক উদাৰতাবাদ আৰু এক ধৰণৰ ৰোমান্তিকতাবাদ তাত তেওঁলোকে এনেকুৱা ধৰণে উটি ভাহি আছে, গতিকে আমি কোনখন সমাজত বাস কৰিছো, আমাৰ সমাজখনৰনো চৰিত্ৰ কি, আমাৰ সমাজখনৰনো মানে দাৰিদ্ৰ কি, তাৰ পৰা আমি কি ধৰণে পিত্ৰাণ পাম, তাৰ কিন্তু কোনো উমান বা কাৰ কোনো হেৰি আমি দেখিবলৈ পোৱা নাই। সেইকাৰণে তেখেতে ৰঘুনাথ চৌধুৰীৰ কবিতাৰ মাজত অথবা কিছু পৰিমাণে নলিনী বালা দেৱীৰ কবিতাৰ মাজত এই যিটো মানুহমুখী একেবাৰে থলুৱা মানুহৰ মুক্তিৰ পথ নিৰ্ণয়ৰ যিটো হেৰি সেইটো তাত দেখা পাইছে। আকৌ আমি সেই বস্তুটো গোহাঁই ছাৰে এটা সাংঘাতিক বেলেগ পৰ্যায়লৈকে লৈ গ'ল। প্ৰতিটো আলোচনাৰ মাজত, সাহিত্যৰ আলোচনাৰ মাজত, মানে সাহিত্য আৰু মানে সাহিত্যৰ সত্য, সাহিত্য আৰু সমালোচনা, এই যিবিলাক গ্ৰন্থ 1970ৰ দশকত তেখেতে যিবিলাক লেখা লিখিলে, অম্বিকাগিৰি ৰায় চৌধুৰী সম্পৰ্কে ধৰক তেখেতে যি ধৰণে লিখিলে, বীণা বৰুৱাৰ এইটো কথাটো কৈছে আপোনালোকে, সেই লেখাবিলাকত এতিয়াও তেখেতে যিবিলাক লেখা লিখি আছে তাত বাৰে বাৰে তেখেতে এটা কবিতা সমালোচনা কৰিবলৈ, দিছ ইজ পাব্লিক ইণ্টেলেকচুৱেলিজিম, যে সমালোচনা কৰিবলৈ গৈ তাৰ মাজত সমাজৰ ঔহটো আছেনে নাই, সমাজৰ ওপৰত চলি থকা উৎপীড়নৰ পৰা ওলাই অহাৰ কিবা এটা অৱকাশ আছেনে নাই, এই কথাটো তেখেতে বাৰে বাৰে অনুসন্ধান কৰিছে। স্থানীয় পটভূমিত তেখেতে এইবিলাক কথা কৰি আছে। ৰাষ্ট্ৰীয় পৰ্যায়ত যিবিলাক বিতৰ্ক হৈ আছে, ধৰক চাবল্টন হিষ্ট্ৰিঅগ্ৰাফিক, পাৰ্থ চেটাৰ্জীকে প্ৰমুখ কৰি এইসকলে চাবল্টন হিষ্ট্ৰিঅগ্ৰাফিক সাংঘাতিক ধৰণে তেখেতলোকে গ্লৰিফাই কৰে। গোহাঁই ছাৰে সেইবিলাকৰ পাৰ্থ চেটাৰ্জীৰ লগত তেখেতৰ এটা দীঘলীয়া বিতৰ্ক আছে আৰু তেখেতে একদম তন্ন তন্নকে দেখুৱাইছে যে আপোনালোকে যিটো কথা কৈ আছে সেইটো আচলতে সমাজখনক খণ্ড বিখণ্ড কৰি জাতি বৰ্ণ এইবিলাক টুকুৰা টুকুৰ কৰি সেই যি ধৰণে আপোনালোকে উধাব বিচাৰিছে সেইধৰণে উধাব নোৱাৰি। আনকি প্ৰভাত পাটনায়কৰ লগত তেখেতৰ বিতৰ্ক আছে। প্ৰভাত পাটনায়কে যেতিয়া ধৰক আপোনাৰ তেখেতো ধৰক মেইন ষ্ট্ৰীম ধৰক এটা পাৰ্টীত তেখেত আছে, গতিকে তেখেতৰ চিন্তাৰ যিটো ধাৰা সেইটো গোহাঁই ছাৰে জোকাৰি দিয়ে মাজে মাজে, কৈছে আপোনালোকে যিটো কৈছে একেবাৰে এটা মানে এটা এটা বিশেষ লাইনত কৈ আছে, এইটোৰ বাহিৰতো বহু কথা আছে, এই কথাখিনি কিন্তু আপোনালোকে লক্ষ্য কৰা নাই। কেৱল সেয়ে নহয়, এই সমাজবাদৰ বিষয়ে আলোচনা কৰিবলৈ গৈ তেখেতে মিলেন কুণ্ডেৰাৰ উপন্যাসৰ পৰা টানি আনি এনেকুৱা কিছুমান ভিতৰলৈ সোমাই গৈ কিছুমান কথা কৈছে যে সমাজবাদ সম্পৰ্কে আমি গ্লৰিফাই, সমাজবাদ আমি সমৰ্থন কৰোঁ, সমাজবাদী ৰাষ্ট্ৰ ব্যৱস্থা সমৰ্থন কৰোঁ, কিন্তু এই সমাজবাদ আৰু সমাজবাদী ৰাষ্ট্ৰ ব্যৱস্থাৰ মাজত লুকাই থকা যিবিলাক কেৰুণ, সেই কেৰুণবিলাক বিচাৰ কৰিবলৈ গৈ তেখেতে সেই ধৰক লেটিন আমেৰিকাৰ সাহিত্য বা আফ্ৰিকাৰ সাহিত্য, সেই সাহিত্যৰ পাঠ আয়ত্ত কৰি তাত তেখেতে বিভিন্ন ধৰণে তেখেতে সেইবিলাকৰ সমালোচনা কৰিছে। বৰা ছাৰে কৈছে এটা কথা যে ছাৰে, ছাৰৰ এইটো বৰ আচৰিত লাগে মোৰ, ছাৰে একেবাৰে খুচুৰা কথাৰ পৰা যাতে প্ৰভাত বৰাৰ বন্ধুত্ব কাৰ কাৰ লগত আছে, কাৰ লগত বেছিকে কটায়, তেখেতে লেখাবিলাকক কাক মানে সমৰ্থন কৰিছে, কি কৰিছে পৰা আদি কৰি একেবাৰে তেখেতৰ চিন্তাৰ যিটো পৰিধি ব্যাপ্তি, এই যে ফৰাচী কবিতাৰ কথা ক'লে তালৈকে তেখেতে খবৰ ৰাখে। গোহাঁই ছাৰে মানে একেবাৰে আমাৰ তৃণমূল পৰ্যায়ত যিবিলাক কথা ঘটি আছে, আনকি যিসকল অলপ প্ৰতিপদ মানে যিসকলৰ প্ৰতিষ্ঠা আছে তেওঁলোকৰ জীৱনৰ চিন্তা চকুৰিৰ পৰা আৰম্ভ কৰি একেবাৰে আন্তৰ্জাতিক পৰ্যায়লৈকে কি ধৰণৰ বিতৰ্ক হৈছে তাৰ খবৰ ৰাখে। তাৰ মই এটা সৰু উদাহৰণ দিওঁ, আপোনালোকে জানে যে নতুন পদাতিক আলোচনীত মই দীৰ্ঘকাল সময় জড়িত হৈ আছো আৰু কিছু পৰিমাণে মোৰ সৌভাগ্য যে প্ৰতি মাহতে ছাৰক এই যোৱা সময়ছোৱাত লগ পোৱা নাই, এবাৰ হ'লেও আমি বহি বহাৰ সুবিধা পাওঁ, খুব মুকলিভাৱে বহি ছাৰে চিংৰা খাই ভাল পায়, পেটৰ প্ৰব্লেম আছে তথাপিতো পিঁয়াজি কচুৰি খাই ভাল পায়, এইবিলাক আনি আমি কৰি খাওঁ। এতিয়া নদী বান্ধ সম্পৰ্কে বিতৰ্ক চলি থাকোঁতে ছাৰে মানে কৰিছে কি, তেখেতে ইণ্টাৰনেট খুচৰি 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 ইৰাণত সেই সম্পৰ্কে কি বিতৰ্ক হৈ আছে এদিন সভাত সেই কথাটো ক'লো, বোলো আচৰিত, বোলো ছাৰ এইবিলাক তথ্য আপুনি ক'ত পালে, বোলে নহয় মই ইণ্টাৰনেট খুচৰি আছিলো, গৈ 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 এটা পৰ্যায়ত গৈ এইখিনি কথা পালোগৈ। এই যিটো কথা ধৰক বিল ক্লিণ্টনৰ লৈ যিটো বিতৰ্ক হৈছিল যৌন কেলেংকাৰী লৈ, সেই সম্পৰ্কে ধৰক তেখেতে যিবিলাক লেখা লিখিছে একেবাৰে মানে ভিতৰলৈ গৈ যি ধৰণৰ লেখা লিখিছে,
এতিয়া অন্য ধৰণৰ যিবিলাক বিতৰ্ক হৈছে সেইবিলাকৰ ক্ষেত্ৰত এতিয়া ধৰক ৱৰ্ল্ড ছিষ্টেম থিয়ৰী মাৰ্ক্সবাদৰ কি কি ধৰণৰ নতুন অনুশীলন হৈ আছে সেই সম্পৰ্কে তেখেতে তন্ন তন্নকৈ আলোচনা কৰিছে। আপোনালোকে হয়তো জানে মান্থলি ৰিভিউত গোহাঁই ছাৰৰ এটা লেখা প্ৰকাশ পাইছে আৰু মান্থলি ৰিভিউত লেখা প্ৰকাশ পোৱাটো ইমান সহজ কথা নহয়। এতিয়া মই যিটো কথা ক'ব বিচাৰিছো যে আফ্ৰিকাত কি হৈ আছে, আমেৰিকাত কি হৈছে, আমি বহুত সময়ত ভাবোঁ, এই যে মই ক'লো যে আমাৰ যিসকলে বাতৰি কাকত পঢ়ে ভাবে এই মানুহজনে কি কৰি আছে, ইমান পাণ্ডিত্য থকাৰ পাছত এই খুচুৰা কথাবিলাক লিখি থাকে। এই যিসকলে এই ধৰণে কথাটো ভাবে, সেই কথাটো ভবাৰ অৱশ্যে এটা এটা একদম খুব পদ্ধতিগতভাৱে তেখেতলোকে মন্তব্য দিয়ে যে এখেতে যদি এইবিলাক কথা নাভাবে আৰু নকৰে আমাৰ বৰ সুবিধা হয়, আমাৰ বাট কাটি যায়, গতিকে আমাৰ সন্মুখত আৰু কোনো প্ৰত্যাহ্বান নাথাকে, সেইকাৰণে এই কথাবিলাক কয়। কিন্তু কথাবিলাক তেওঁলোকে বৰ পদ্ধতিগতভাৱে মানে তেখেতক নাকচ কৰিবৰ কাৰণে কয়। কিন্তু আপুনি চাব যে এই কথাবিলাক গৈ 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 তেখেতে ইয়াতে ৰখা নাই, গোটেই আন্তৰ্জাতিক পৰ্যায়ত আজি ধৰক লেটিন আমেৰিকাত আপুনি জানে ৰিচোৰ্চ এপ্ৰপিয়েশ্যন লৈ কি এটা অৱস্থা চলি আছে, ছাৰে সেইবিলাকৰ সম্পূৰ্ণ খবৰ ৰাখিছে। মই আৰু দীঘলীয়া কৰিব বিচৰা নাই, মই দুটা এটা কথা কৈ শেষ কৰিব বিচাৰোঁ যে গোহাঁই ছাৰৰ যেতিয়া মই লেখাবিলাক পঢ়ো বা গোহাঁই ছাৰৰ লগত যেতিয়া কথা পাতোঁ, মোৰ উপলব্ধি হয় যে ছাৰে সকলো কথাকে কোনো যান্ত্ৰিক তত্বৰ মাজত আবদ্ধ কৰি ৰাখিব বিচৰা নাই। সমালোচকসকলে কয় এই গোহাঁই ছাৰে খুব যান্ত্ৰিক ধৰণৰ কথা কয়, তেখেতে মাৰ্ক্সবাদী দৃষ্টিভংগীৰ পৰা ওলাই আহিব পৰা নাই, সেইটো নহয়। যে ছাৰে এই কথা যিখন কৈফিয়ত বুলি তেখেতে যিটো লিখিছে কথাই প্ৰকাশ কৰা তেখেতৰ ৰচনাৱলীত লেখকৰ কৈফিয়ত বুলি এটা সৰু টোকা লিখিছে, তাত সেই কথাটো তেখেতে কৈছে যে সকলো কথা আমি মাৰ্ক্সীয় মাৰ্ক্সবাদী দৃষ্টিভংগীৰ পৰা চাব পাৰিম তেনেকুৱা কথা নাই, যে মাৰ্ক্সে সেই নিৰ্দিষ্ট সময়ত নিৰ্দিষ্ট পৰিৱেশত তেখেতৰ সাংঘাতিক প্ৰজ্ঞাৰ মাজেৰে সমাজখনক বুজাৰ চেষ্টা কৰিছিল। কিন্তু আমি যিটো পৰিস্থিতিত আছো সেই পৰিস্থিতিৰ পৰিৱেশত যিবিলাক সমস্যা আছে সকলো সমস্যা সেই তত্ত্বৰ দ্বাৰা আমি হয়তো সমালোচনা কৰিব নোৱাৰোঁ, তাত হয়তো আমাক শংকৰদেৱৰ প্ৰয়োজন হ'ব পাৰে। শংকৰদেৱটো মাৰ্ক্সবাদী নাছিল বা শংকৰদেৱ মানে সেই শ্ৰেণী তত্ত্বৰ কথাটোতো তেখেতে কোৱা নাই, কিন্তু তেখেতৰ দৃষ্টিত সেই শ্ৰেণী তত্ত্বৰ কথাটো শংকৰৰ দৃষ্টিত শংকৰদেৱৰ দৃষ্টিত শ্ৰেণীৰ যিটো ধাৰণা সেইটো কি ধৰণে আৰু সমতাৰ যিটো ধাৰণা এইটো কেনেধৰণে উদ্বেলিত হৈছে সেই পৰিকাঠামোৰ মাজৰ পৰাও আমাৰ সমাজখন বিশ্লেষণ কৰিবলৈ ছাৰে চেষ্টা কৰিছে। এতিয়া ধৰক আপোনালোকে ফিডেল কাষ্ট্ৰো জানে, ফিডেল কাষ্ট্ৰো বোধৰত্ন ভৰালী তালুকদাৰে কিছু তাৰ হেৰিও কৰিছে নেকি, অনুবাদো বোধ কৰিছে, যে তেখেতৰ যিখন কথিত অটোবায়'গ্ৰাফি স্পোকেন অটোবায়'গ্ৰাফি আপোনাৰ এগৰাকী স্পেনিছ সাংবাদিকে 100 ঘণ্টা জোৰা ইণ্টাৰভিউৰ বেচিছত যিখন তেখেতে অটোবায়'গ্ৰাফি কৰিছে, সেই অটোবায়'গ্ৰাফিখন পঢ়িলে মোৰ এনেকুৱা লাগে যে বিংশ শতিকাৰ ইতিহাস যদি আপোনালোকে বুজিব বিচাৰিছে তেনেহ'লে অন্তত ফিডেল কাষ্ট্ৰোৰ অটোবায়'গ্ৰাফিখন পঢ়ক, মাই লাইফ স্পোকেন অটোবায়'গ্ৰাফি। তাত এই বস্তুটো আছে যে কোনো ধৰণৰ যান্ত্ৰিকতা নাই, কোনো ধৰণৰ যান্ত্ৰিকতা নাই। তেখেতে কৈছে অ'নাৰশ্বিপ ইজ ভেৰি ইম্পৰ্টেণ্ট, যে মাৰ্ক্সে যিটো কথা বা আমি যিটো কমিউনিজিমৰ কথা কওঁ যে অ'নাৰশ্বিপ কথাটো গুৰুত্বপূৰ্ণ, এইটো সমূহীয়া হ'ব লাগে। কিন্তু ফিডেল কাষ্ট্ৰোৱে কৈছে যে অ'নাৰশ্বিপ হেজ এ ভেলু, যে আমি কিবা এটা আমাৰ আয়ত্তৰ ভিতৰত সেইটো তাৰ গুৰুত্ব আছে, কিন্তু সেইটোক আমি কি ধৰণে তুলি ধৰিম সেইটোহে গুৰুত্বপূৰ্ণ কথা। সেই আলোচনাত তেখেতে এটা বৰ তাৎপৰ্যপূৰ্ণ কথা হয়, সাংবাদিকে তেখেতে নামটো মই পাহৰিছোঁ, তেখেতে সুধিলে যে ছোভিয়েট সংঘৰ কিয় পতন ঘটিল, তেখেতে এটা বৰ তাৎপৰ্যপূৰ্ণ কথা কৈছে, দে ডিডন্ট ৰেচপেক্ট এনভাইৰনমেণ্ট, পৰিৱেশৰ প্ৰতি তেওঁলোকৰ সন্মান নাছিল, তাৰ বিস্তৃত বিশ্লেষণ দাঙি ধৰিছে। সেই অটোবায়'গ্ৰাফিখন পঢ়িলে মোৰ গোহাঁই ছাৰৰ চিন্তালৈ মনত পৰিছে, গোহাঁই ছাৰৰ চিন্তাটো তেনেকুৱা ধৰণৰ এটা সাংঘাতিক ধৰণৰ মই কি কওঁ জীৱন্ত সোঁত আছে, যে তাত কোনো স্থবিৰতা নাই, কোনো বান্ধি ৰাখিব পৰা নাই, তেখেতে এটা মুকলিভাৱে গোটেই কথাখিনি আলোচনা কৰিব বিচাৰিছে। ছাৰে কৈছে যে গোহাঁই ছাৰ সাংঘাতিক ৰোমান্টিক মানুহ, আচলতে তেখেত একেবাৰে জীৱনমুখী মানুহ, তেখেতে মানুহেই, তেখেত দেৱতা নহয়, তেখেত এজন একেবাৰে সাংঘাতিক ধৰণে জীৱনমুখী মানুহ, ইমান খহুটীয়া মানুহ, সৰু কথাত তেখেতে যেনেকে ৰস আচ্ছাদন কৰিব পাৰে, মই ভাবোঁ সেইটো তেখেতৰ এটা ডাঙৰ হেৰি। আৰু মানুহৰ প্ৰতি তেখেতৰ দৃষ্টিভংগী কেনেকুৱা, মই একদম এই দুটা উদাহৰণ দি ব্যক্তিগত উদাহৰণ দি কথাটো শেষ কৰিম। 1994 চন মই তেতিয়া দিল্লী বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ গৈছোঁ, এম এত এডমিশ্যন লৈছোঁ, সেইটো সময়তে বাণীকান্ত কাকতি শতবাৰ্ষিকী চলি আছিল আৰু দিল্লী বিশ্ববিদ্যালয়ত তেতিয়া মামণি ৰয়চম গোস্বামী তেখেত সেই বিশ্ববিদ্যালয়ৰ
অধ্যাপক আর তেখেতে শতবার্ষিকী এটা বাণীকান্ত কাকতি শতবার্ষিকী এখন আলোচনা চক্র অনুষ্ঠিত করেছে। এই মুখ্য বক্তা বক্তৃতা কিনোট এড্রেস দিবলে গোহাই স্যার গেছে, মই চিনি নাপাও গোহাই স্যারক। গোহাই স্যারক সেই তেতিয়া কটন কলেজত পড়োতেই দেখিছিল যে কটন কলেজ ছাত্র সন্থার উদ্যোগত এখন আলোচনা হয়েছিল, আলোচনাখনের বিষয় আছিল বোধহয় অসমৰ ভবিষ্যৎ এনেকুৱা ধৰণৰ, যত পরাগ দাস আর হীরেন গোহাই দুইজন মানুহে আছিল, মুকুল মহন্তও আছিল, রত্নাভরালি রত্নাবাইদেউর মনত থাকিব। আর তাত গোহাই স্যারে এজ ইউজুয়াল ভাষণ দি তেখেত গুছি গল। পরাগ দাসে যেটো বক্তৃতা দিছিল এতিয়াও তেওঁ অসমীয়াটো কৈছিল, ইংরাজিটো কৈছিল। আমি সাংঘাতিক ধরনের মানে পরাগ দাসর তেতিয়া ভক্ত, এতিয়াও ভক্ত নহয় তেনেকুৱা কথা নহয়, কিন্তু সেইটো সময়ত তেখেতৰ প্ৰতি এটা সাংঘাতিক ধৰণৰ হেৰি হৈছিল। তেতিয়া তাৰপিছত গোহাই স্যারক আমি মই ব্যক্তিগতভাৱে লগ পোৱা নাই বা লগ পোৱাই নাছিল, সেই প্ৰথমবাৰ লগ পালো। তেখেতে বক্তৃতা দিব পিছদিনা, আগদিনা মোক পরেশ মালাকাৰ অন্বেষাৰ সভাপতি তেখেতে কলে যে এনেকে গোহাই স্যার আহিছে, তুমি এবাৰ লগ ধৰিব লাগে। এ গাঁৱৰ পৰা আহিছো এনেই কথা বেছি কওঁ, মই আর পাহৰি থাকো, কথা বেছি কোৱাটোৱেই মোৰ স্বভাৱ, এতিয়াও চলি আছে আৰু চলিয়ে থাকিব বুলি ভাবিছো। তারপর আপনার মই গোহাই স্যার তালে গলো, দিল্লি ইউনিভার্সিটি গেস্ট হাউসত আছে। মই তেখেতর মানে যেটা মানবীয় দৃষ্টিভঙ্গি সেই কথা কব বিচার, তো স্যার ওলাই আহিলে মো কলো স্যার মই অখিল, এনেকে এনেকে আহিল আপনার লগ ধরবলে। স্যারে এনেকা ধরনের এটা আরম্ভ করলে যেন স্যারে বেশি কথা না জানে, এই অখিল দত্তহে বেশি কথা জানে, তেও গাঁত কি হয়, শঙ্কর সংঘর কি হয়, সমাজ কেনেকে চলে। আর মই হীরেন গোহাই আগত কথা কবলে পাইছো, মোক কোনে পায় এটা, মোর মানে পার্ক খুলি গেছে, মই মানে একদম বান্ধ খুলি গেছে, মই রোয়া নাই তাহলে গই গই আধা ঘন্টার বেশি হল কথা পতা। স্যারও বিপদত পড়ছে, যে লড়াটো আহিছে ইমান স্যারে কথা কই আছে, ইয়াক তো মানে পঠাও কেনেকৈ। শেষত স্যারে মোক কলে, অখিল মোর তোমার লগত কথা পাতি বড় ভাল লাগিছে, কিন্তু মোর একটা বড় ডাঙর বিপদ হল, মোর লেখাটো সম্পূর্ণ হওয়া নাই, কালি বক্তৃতা যেটা দিম সেটাও সম্পূর্ণ হওয়া নাই, মই অল্প লিখিব লগা আছে। তেতিয়াহে মোর অলপ মানে অলপ ধরব পারিলো যে মই বেশিয়ে দীঘলীয়া হল, স্যারের পর বিদায় ললো আহিলো। সেইটো আছিল স্যারের দৃষ্টিভঙ্গি, যে মই প্রথম দিন অল্প ধরেছো, তেখেতে কব পারিল কিয় আহিলা কি কথা এনেকৈ। আমিও বহু সময় ছাত্র সকলক ইমান বেশি মানে হেৰি নিদিও, তেওঁলোকক ইমান ইমান ধরনের আমি হয়তো আগ্রহে কথা নাপাতো, সেই আছিল মোৰ প্রথম অভিজ্ঞতা। তারপর মই যেতিয়া এম এ ডিজার্টেশন লিখিব লাগে বড়ো মুভমেন্টের ওপর লিখেছিল, বহু প্রশ্ন প্রস্তুত করে মই অসমৰ বহু ব্যক্তিলে পঠালো, একমাত্র স্যারে সেই প্রশ্নবিলাকর উত্তর লিখি মোলৈ প্রেরণ করেছিল, যেটো মোৰ ডিজার্টেশন লিখাত যথেষ্ট সহায় হয়েছিল। তৃতীয় আর শেষ কথাটো মই কম, যে আমার মাজত ব্যক্তিগত দ্বন্দ্ব থাকিব পাৰে, ব্যক্তিগত কাজিয়াও থাকিব পারে, সেইটো কেতিয়াও সামাজিক প্রশ্নের জড়িত করব নালাগে। নতুন পদাতিকর কথাটো লৈ স্যারের লগত মোৰ এখন কাজিয়া হল, কাজিয়া বুলিয়ে কৈছো আৰু, এটা বিরোধ হল। বিরোধর যিটো মৌলিক কথা আছিল সেইটো বৰ ইন্টারেস্টিং, মোৰ ধারণা সেইটো অখিল গগৈক কেন্দ্ৰ কৰি হৈছিল, যে অখিল গগৈৰ কিছুমান কথা স্যারে মুকলিভাৱে সমালোচনা কৰিছিল, মই আপত্তি কৰিলো স্যারক। তাৰপিছত মই নিজেই নাযাওঁ, চিঠি এখন লিখি পঠাওঁ যে এইবিলাক এইবিলাক কথা আছে, আপোনাৰ লগত মোৰ মত মিলা নাই, মই নতুন পদাতিকৰ পৰা পদত্যাগ কৰিছোঁ, মই কাৰ্যবাহী সম্পাদক। স্যারে এটা দীঘলীয়া উত্তৰ দিয়ে, আৰু উত্তৰটোত স্যারে মাজে মাজে অলপ সন্দেহো ব্যক্ত কৰে যে আসল কথা এইটো নহয়, কিন্তু কথা বেলেগ আছে। মই উত্তৰ দিওঁ যে আপুনি মোক অনাসকত সন্দেহ কৰিছে, কথা এইটোৱে গোল কথা কৈছিল। তাৰপিছত স্যারে মোক মাতি পঠাল, স্যারে নহয় কমিটিয়ে মাতি পঠালে, নতুন পদাতিকৰ কমিটিয়ে এখন সভালৈ মাতি পঠালে, প্ৰথম সভালৈ বোধহয় মই নগলো, তাৰপিছত আকৌ ৰিজলিউচন লৈ মাতিলে, দ্বিতীয়বার সভাখনলৈ গলো। যাওঁতে স্যারে কথাখিনি শুনিলে, মোৰ কি কি অভিযোগ আছে মই কলো, স্যারে তেতিয়া মোক এটা অতি গুরুত্বপূর্ণ কথা কলে, আর মই ভাবো সেইটোৱেই এজন পাবলিক ইন্টেলেকচুয়েলৰ আটাইতকৈ ডাঙৰ কথা। স্যারে কলে, চোৱা এটা বিশেষ রাজনৈতিক প্রশ্নত তোমার আর মোর মাজত এটা বিরোধ হয়েছে, মনত রাখিবা প্রশ্নটো রাজনৈতিক, বিরোধটো ব্যক্তিগত ব্যক্তিগত, নতুন পদাতিক আলোচনীখন আমার এটা সমূহীয়া সম্পদ, আমার ব্যক্তিগত দ্বন্দ্ব বা বিরোধক তুমি এই সমূহীয়া যিখন ক্ষেত্র তালৈ প্রসারিত করাটো শুদ্ধ কথা হোৱা নাই। মই আর একো নকলো, মই কলো স্যার মই মোৰ পদত্যাগ পত্র উঠাই ললো, এইজনেই গোহাই স্যার, এইজনেই হল ডক্টৰ হীরেন গোহাই, যাক আমি সগৌরবে সসন্মানে এজন পাবলিক ইন্টেলেকচুয়েল জন হিতৈষী বুদ্ধিজীবী বলে কব পাৰো। মই আসলে বহুত দীঘলীয়া সময় কলো, মোক ক্ষমা করব, তারবাবে কথাখিনি কোৱাৰ ইমান সুযোগ অন্য ঠাইত হোৱা নাই, গতি এইখিনি কথা মই আপনার সম্মুখত তুলি ধৰিম, ধন্যবাদ।
ধন্যবাদ অখিল রঞ্জন দত্ত। দীঘলীয়া একেবারে হওয়া নাই, আরো কিছু কথা কলেও আমি শুনি থাকিলোহেঁতেন। একেবারে বুয়তি নিজরার দরে কথাখিনি বই আহিছে অন্তরৰ পৰা। কটন কলেজত পঢ়োতে আপুনি আমার জুনিয়র আছিল, দুটা বেচৰ বোধ হয়, গৌরব অনুভব কৰিছিলো আৰু আজিও বহুত বহুত বেছি গৌরবান্বিত হলো আপোনাৰ এই কথাখিনি শুনি। আৰু বহুতো পুৰণি কথা, মানে পুৰণি স্মৃতিও আপুনি মনত পেলাই দিলে। হয়, আমি পৰাগ দাস আৰু আমি সেই সময়ত আমি আছিলোঁ কটন কলেজ ছাত্ৰ একতা সভাত, মই আছিলোঁ আলোচনী সম্পাদক। আমি সেই আলোচনা চক্ৰখনৰ আয়োজন কৰিছিলোঁ, বিষয় আছিল অসমৰ জাতিসত্তাৰ আত্ম অধিকাৰৰ প্ৰশ্ন। এই প্ৰশ্নত আমি সেই আলোচনা চক্ৰখন অনুষ্ঠিত কৰিছিলোঁ। হীৰেণ গোহাঁই ছাৰ আৰু পৰাগ কুমাৰ দাসৰ তেওঁলোকৰ নিজৰ ভাষণ শেষ কৰাৰ পাছত দীঘলীয়া তেওঁলোকৰ তৰ্কাতৰ্কি হৈছিল। এজনে প্ৰশ্ন, এজনে বক্তব্য কয়, তাক খণ্ডন কৰিবলৈ আকৌ ছাৰ উঠি যায়, তাৰপাছত পৰাগ কুমাৰ দাস আহে, এনেদৰে। আৰু সেই হল ভৰ্তি ছাত্ৰসকলে মানে হাত চাপৰি জাউৰি জাউৰি সন্ধিয়া বোধহয় 5টা বাজি গ'ল এনেকুৱা ধৰণৰ সময়লৈকে হল ভৰ্তি ছাত্ৰ ছাত্ৰীসকলে তেনেকে অংশগ্ৰহণ কৰিছিল। এই স্মৃতি আজি উজ্জীৱিত হৈ উঠিল। অশেষ ধন্যবাদ অখিল ৰঞ্জন দত্ত। মই আমাৰ মাজত পল্লৱী ডেকা আটাইতকৈ তৰুণ, তেখেতে সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক। তেখেতে জে এন ইউৰ পৰা PhD কৰিলে, তাৰপাছত জইন কৰিছে। মই তেখেতক এটা, তেখেতৰ প্ৰতি আমাৰ যিটো প্ৰশ্ন থাকিব সেইটো হৈছে যে হীৰেণ গোহাঁই ছাৰৰ বিদায়তনিক দিশৰ ওপৰত এটা আলোকপাত কৰিবলৈ আমি তেখেতক অনুৰোধ জনাইছোঁ। তেখেতৰ যি ঈৰ্ষণীয় বিদায়তনিক ক্ষেত্ৰত ঈৰ্ষণীয়ভাৱে তেখেতে বিচাৰণ কৰিছে, তেখেতৰ অতি মূল্যৱান অৱদান আছে, সেই ক্ষেত্ৰখনৰ ওপৰত আপুনি কিছু কথা আলোচনা কৰিলে আমি উপকৃত হ'ম। আপুনি আগবাঢ়ক। ধন্যবাদ বাইদেউ। ইতিমধ্যে প্ৰভাত বৰা ছাৰ, মনিৰুল হুছেইন ছাৰ, অখিল ৰঞ্জন দত্ত ছাৰ সকলোৱে বহুখিনি কথা ক'লেই। মই বহুত বেছি দীঘলীয়া নকৰোঁ আৰু ৰিপিটেশ্যনো নকৰোঁ কথাবিলাকৰ। আচলতে এই যিটো আলোচনা, সেই আলোচনাটিত মই ভাগ লোৱাৰ এটা মূল কাৰণ এইটোৱেই যে মই এটা ছেল্ফ কনফেশ্যন লৈ পেলাই এই আলোচনাটোত আহিছোঁ। কাৰণ মই যিটো ভাবোঁ যে এজ এ পাৰ্ট অফ দ্য ইণ্টেলেকচুৱেল কমিউনিটি, এজ এ পাৰ্ট অফ দ্য একাডেমিক্স, মানে এই বৌদ্ধিক জগতৰ এজন তাৰ পাৰ্ট হৈ পেলাই আমি আচলতে হীৰেণ গোহাঁই ছাৰক, উই হেভ ফেইল্ড হীৰেণ গোহাঁই ছাৰ। আৰু সেই যিটো আত্মসমালোচনা, এই আত্মসমালোচনাৰ দ্বাৰা নিজকে এটা গতি দিয়াৰ প্ৰয়াসহে এই আলোচনাটিৰ জৰিয়তে মোৰ। আৰু সেইখিনি ক'বলৈ যাওঁতে তেওঁৰ যিটো মোক কোৱা বিদ্যায়তনিক দিশটোৰ ওপৰত তেওঁৰ আলোকপাত কৰাৰ কথা কৈছিলে, আৰু মই প্ৰথমতেই কৈ থওঁ তেওঁৰ যিটো একাডেমিক্স, তেওঁৰ বিদ্যায়তনিক দিশটোক আলোকপাত কৰোঁতে একাডেমিক্সটোকেই আমি এটা নতুনভাৱে, নতুন অৰ্থত আমি চাব লাগিব বুলি মোৰ বিশ্বাস। কাৰণ তেওঁ একাডেমিক্সৰ যিটো ৰূপ সেইটোকেই বহুতখিনি সলনি কৰি পেলাইছিলে তেওঁৰ বিদ্যায়তনিক চিন্তা চৰ্চাই। আৰু সেইটো মনত ৰাখি পেলাই মই এই আলোচনাটো যুগুত কৰিছিলোঁ। প্ৰথমতেই মই কওঁ, প্ৰভাত বৰা ছাৰ ইয়াতে আছেই, তেওঁৰ লেখনিৰ দ্বাৰাই মই প্ৰথমতে আৰম্ভ কৰিছো। তেওঁ এটা লেখনিত লিখিছিলে যে অসমৰ বৌদ্ধিক সমাজ আৰু ফ্ৰান্সৰ বৌদ্ধিক সমাজৰ তেওঁ এটা সামঞ্জস্য উপস্থাপন কৰি পেলাই লিখিছিলে যে 50-60 দশকৰ যিটো অসমৰ বৌদ্ধিক সমাজৰ যিটো পৰিৱেশ আছিলে, তাত গুৱাহাটী ইউনিভাৰ্চিটিও ইতিমধ্যে প্ৰতিষ্ঠা হৈছিলে 1948 চনত। আৰু সেইখিনি সময়ত আচলতে ছাত্ৰ উচ্চ শিক্ষাত ছাত্ৰ ছাত্ৰীৰ সংখ্যাও বাঢ়িছিলে, আৰু অসমৰ লেখক বুদ্ধিজীৱীসকলে আচলতে ছাত্ৰৰ চাহিদা পূৰণৰ নিমিত্তেহে তেওঁলোকে চিন্তা চৰ্চা কৰিবলৈ বেছি আগৰণুৱা হৈ আছিলে। আৰু আন এটা কথা যে এইখিনি সময়ত স্বাধীনতা পোৱাৰ পাছত সেই আত্মসন্তুষ্টি, স্বাধীনতাৰ আত্মসন্তুষ্টি আচলতে যি অসমৰ যিটো বৌদ্ধিক সমাজ, লেখক বুদ্ধিজীৱী যিসকল বেছিভাগে সেইখিনি সময়ৰ কলেজ ইউনিভাৰ্চিটিৰ শিক্ষক আছিলে, তেওঁলোকে আচলতে এটা আত্মসন্তুষ্টিত আছিলে, স্বাধীনতাৰ আত্মসন্তুষ্টি। আৰু সেইকাৰণে সামাজিক ৰাজনীতিৰ যিবিলাক প্ৰশ্ন সেইবিলাকক তেওঁলোকে এটা নিৰ্দিষ্ট দূৰত্ব বজাই ৰাখিছিলে সেইখিনি সময়ত। আৰু এই 50-60 দশকৰ যি এটা
মানে বিদ্যায়তনিক দিশতে বা বৌদ্ধিক দিশতে যিটো এটা গেপ ৰৈ গৈছিলে, মই ভাবো মোৰ বোধেৰে 70ৰ দশকত যেতিয়া হীৰেণ গোহাঁই ছাৰ তাত সোমালে, তেওঁ সেইখিনি পৰিপূৰ্ণ কৰিবলৈ পাৰিছিলে। বাৰু যি কি নহওক, গোহাঁই ছাৰে প্ৰথমতে কিন্তু সেই বিদ্যায়তনিক আওতাৰ ভিতৰতে একেবাৰে সোমাই পেলাই তেওঁ চিন্তা চৰ্চা আৰম্ভ কৰিছিলে। কাৰণ যেতিয়া তেওঁ একেবাৰে শৈশৱৰ পৰাই বা তেওঁ যেতিয়া কটন কলেজত পঢ়িছিলে, বিদ্যালয়ত পঢ়িছিলে, তেতিয়াই আচলতে গোহাঁই ছাৰৰ যিটো সাহিত্য সমালোচনা বা সাহিত্যৰ প্ৰতি তেওঁৰ যিটো আগ্ৰহ, সেইটো সেই শৈশৱৰ পৰাই গঢ় হৈ উঠিছিলে। আৰু কাৰ্জন মামণি ৰেচম গোস্বামী বাইদেউ যেনেকে কৈছিলে, কাৰ্জন হল এতিয়াৰ যিটো নবীন চন্দ্ৰ বৰদলৈ লাইব্ৰেৰী, তাত তেওঁ নিয়মীয়া পাঠক আছিলে সেই সৰু কালতে। দূৰদৰ্শী আছিলে আৰু সাংঘাতিক ধৰণে দূৰদৰ্শী আছিলে, আৰু সেই দূৰদৰ্শিতাৰ ফলস্বৰূপে তেওঁ পিছৰ জীৱনৰ যিটো তেওঁৰ বিদ্যায়তনিক দিশৰ প্ৰতি তেওঁৰ যিটো কণ্ট্ৰিবিউচন, সেইটো বেছি প্ৰগাঢ় হ'ল বুলি আমাৰ বোধ হয়। আৰু কটন কলেজৰ থকাৰ দিনতে বা তাৰ পিছতো তেওঁ তৰুণ লেখক সংঘৰ লগত তেওঁৰ এটা আদান প্ৰদান হৈছিলে, তাৰ মেল মিটিঙত গৈছিলে। তাৰপাছত ৰামধেনুৰ সময়ত ৰামধেনুক কেন্দ্ৰ কৰি যিবিলাক সাহিত্যৰ সমালোচনা হৈছিলে, তাত তেওঁ নিয়মীয়া ভাৱে আগভাগ লৈছিলে। গতিকে সেইখিনি সময়তে কটন কলেজত পঢ়াৰ, কটন কলেজিয়েটৰ পৰা তাৰপাছত কটন কলেজত পঢ়াৰ সময়লৈকে ছফক্লিছৰ বিষয়ে তেওঁ যিটো কটনিয়ানত তেওঁ যিটো প্ৰকাশ কৰিলে, সেই গোটেইখিনিৰ পৰাই যে তেওঁ যে এজন ভৱিষ্যতে এজন সাহিত্য সমালোচনাৰ দিশত এজন প্ৰতিভাৱান এটা ব্যক্তিত্ব হৈ ৰব, সেই কথাটো প্ৰতীয়মান হৈছিলে। আৰু প্ৰেচিডেন্সি কলেজত তেওঁ যেতিয়া নামভৰ্তি কৰিলে বি এ কৰিবৰ কাৰণে, তেতিয়া আচলতে গোহাঁই ছাৰৰ লিভিছৰ লগত তেওঁৰ পৰিচয় ঘটিছিল, আৰু লিভিছৰ লগত পৰিচয় ঘটাৰ লগে লগেই তেওঁৰ মানে সাহিত্য তত্ত্বত যিটো নৈতিক চেতনা, সেই নৈতিক চেতনাটো তেওঁ ইতিমধ্যে প্ৰভাত বৰা ছাৰে সেই সম্পৰ্কে আমাক কৈ থৈছে, সেইটোৰ ওপৰত মই বহুত বেছি নাজানো এতিয়া। গতিকে নৈতিক চেতনাৰ সেই ক্ষেত্ৰখনত পিছলে গোহাঁই ছাৰে এইটোও কৈছে যে যদিও তেওঁ নিউ ক্ৰিটিচিজম নতুন সমালোচনাৰ পন্থাটোলৈও বহুত বেছি আগ্ৰহেৰে গৈছিলে, সেইটো অসমীয়া নতুন যিটো নতুন সমালোচনাৰ যিটো তেওঁ পাতনি মেলিছিলে, নেতৃত্ব দিছিলে অসমীয়া সাহিত্যত, সেইটো যদিও হৈছিলে, কিন্তু তেওঁ এইটো কথা কৈছে যে মাৰ্কচিজমৰ প্ৰতি যিটো তেওঁৰ আকৰ্ষণ পিছলে গঢ় লৈ উঠিলে, লিভিছৰ প্ৰতি যদি সেই আকৰ্ষণটো নাহিলে হয়, মাৰ্কচিজমৰ প্ৰতি তেওঁৰ সেই আকৰ্ষণটো আহিবলৈ বা সেই ট্ৰানজিশ্যনটো তেওঁৰ হবলৈ নাপালে হয়, যদি নতুন ক্ৰিটিচিজমতে নিউ ক্ৰিটিচিজমতে তেওঁ মানে সেইটোতে বান্ধি ৰোল হয়। গতিকে লিভিছৰ তেওঁৰ ওপৰত যিটো নৈতিক মানে চেতনা তেওঁৰ ওপৰত যেনেকে হাবি হৈ আছিলে, সেয়ে আচলতে মাৰ্কচিজমক মানে তেওঁ আঁকোৱালি ল'ব পাৰিছিল বুলি তেওঁ নিজেও সেইটো কথা বহুত সময়ত আমাক কৈছে। আৰু গতিকে এম এ পঢ়াৰ সময়তে তেওঁ এইটো নহয় যে নতুন ক্ৰিটিচিজম নিউ ক্ৰিটিচিজমৰ ফালে ধাবিত হলেও বিপান চন্দ্ৰ দেশৰাজ এইসমূহ মানে বিদ্যত ব্যক্তিৰ সান্নিধ্যত আহি পেলাই তেওঁ মাষ্টাৰ্ছ কৰি থাকোঁতে, এম এ কৰি থাকোঁতে দিল্লী ইউনিভাৰ্চিটিতে আচলতে মাৰ্কচিজমৰ প্ৰতি যিটো তেওঁৰ আকৰ্ষণবিহীনতা, সেইটো আচলতে বহুত পৰিমাণে কমি গৈছিলে দিল্লী ইউনিভাৰ্চিটিত থাকোঁতে। আৰু যেতিয়া তেওঁ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত যোৱাৰ যিটো সুবিধা পালে, সেই কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত যোৱাৰ পাছতেই আচলতে তেওঁ বিদ্যায়তনিক দিশটো আৰু বেছি বহল হ'ল। আৰু মই এইকাৰণে কৈছো কাৰণ তাৰ আগৰ পৰা 60ৰ দশকৰ পৰাই তেওঁ সাংঘাতিকভাৱে বহুত লিখা মেলা কৰিছে, আৰু সেইবোৰ পিছলে তেওঁৰ যিখন 1970 চনৰ যিখন পুথি উলিয়াইছিলে বৰুৱা এজেঞ্চিৰ পৰা, সেইখনত সেই গোটেই
গোটেই সাহিত্যৰ আৰু সত্য বুলি যিখন পুথি উলিয়াইছিলে তাতে গোটেইখিনি সন্নিৱিষ্ট কৰি পেলাই তেওঁ মানে সাহিত্য তত্ত্বত নৈতিক চেতনাৰ কথা সেইখিনি উল্লেখ কৰিছিলে। কিন্তু ডক্টৰেল এই জাৰ্ণিটো যেতিয়া তেওঁ কেম্ব্ৰিজ ইউনিভাৰ্চিটিত পঢ়িলে তেওঁৰ যিটো মাৰ্ক্সিজমৰ প্ৰতি যিটো তেওঁৰ মানে পৰিচয় হ'ল আৰু তেওঁৰ ওচৰ চাপি গ'ল মাৰ্ক্সিজমৰ প্ৰতি, তেওঁ এইটো কথা কৈছিলে যে তেওঁ মানে সেইখিনি সময়ত তেওঁৰ যিখিনি বন্ধু বান্ধৱ আছিলে বা কেম্ব্ৰিজ ইউনিভাৰ্চিটিৰ যিখিনি তেওঁৰ ওচৰ চাপি আহিছিলে তেওঁলোকে কৈছিলে যে আচলতে গোহাঁই ছাৰ এটা ইণ্টেলেকচুৱেল ৰেষ্টলেছনেছৰ চিকাৰ আছিলে। ইণ্টেলেকচুৱেল ৰেষ্টলেছনেছ এইকাৰণেই মই ভাবো তেওঁলোকে কৈছিলে কাৰণ তেওঁ স্থবিৰ নাছিলে কোনো এটা চিন্তাৰ প্ৰতি, আৰু সেইটোৱেই তেওঁক পিছৰ সময়খিনিত তেওঁ মানে এনেকুৱা হ'ল যে তেওঁ কোনো এটা ডিছকোৰ্চত বান্ধি ৰাখিব পৰা নগৈছিলে, কোনো এটা উক্তি কোনো এটা ডিছকোৰ্চত তেওঁ সীমিত হৈ নাছিলে। সেইকাৰণেই তেওঁ কৈছে যে মাৰ্ক্সেওটো কৈছে যে মাৰ্কছ হিমছেল্ফ ৱাজ নট এ মাৰ্কছিষ্ট, মাৰ্কছিজম মাৰ্কছেও মানে মাৰ্কছিজম তেওঁ নিজেই মাৰ্কছিষ্ট বুলি কোৱা নাছিলে মাৰ্কছেও। গতিকে মোৰ বোধেৰে গোহাঁই ছাৰেও নিজকে চাগে সেই কোনো এটা গণ্ডীৰ ভিতৰত ৰাখি পেলাই তেওঁক নিজকে মানে ওলাই মানে কঢ়িয়াই লৈ যাব নিবিচাৰিছিলে, কাৰণ তেওঁ এটা যিটো সমাজৰ যিটো দ্বন্দ্ব সামাজিক দ্বন্দ্বৰ সমূহক বিশ্লেষণ কৰোঁতে তেওঁ আচলতে নিজৰ কিছুমান স্থিতিক আত্মসমালোচনা কৰিছিলে, আৰু এই আত্মসমালোচনাই তেওঁক কোনো এটা স্থিতি বা ডিছকোৰ্চত বান্ধি নাৰাখিছিলে। আৰু কেম্ব্ৰিজৰ পৰা যেতিয়া তেওঁ উভতি আহিছিলে, তেওঁ উভতি অহাৰ পাছত দিল্লী ইউনিভাৰ্চিটিত তেওঁ ৰিডাৰ হিচাপে তেওঁ নিযুক্তি পত্ৰও পাইছিলে, কিন্তু সেইটো তেওঁ প্ৰত্যাখ্যান কৰিলে, আৰু প্ৰত্যাখ্যান কৰি তেওঁ নিজে লিখিছে যে বিলাতৰ পৰা উভতি অহাৰ পিছত মোৰ দৃষ্টিভংগী কিছু সলনি হ'ল, অকলে নিজৰ জীৱনটো সুখী সমৃদ্ধ আৰু সৃষ্টিশীল কৰি উপভোগ কৰাটো পাপ যেন লগা হ'ল। গতিকে এই যিটো ট্ৰানজিশ্যন সেইটো অখিল ৰঞ্জন দত্ত ছাৰেও তেওঁৰ এটা প্ৰবন্ধত লিখিছে ছাৰ গোহাঁই ছাৰৰ বিষয়ে, যে তেওঁ নিজৰ যিটো শ্ৰেণী সেই শ্ৰেণীটোৰ পৰা কেনেকে ওলাই আহিলে সেইটো আমাৰ কাৰণে সেইটো বৰ বুজি পাব ধৰা হেৰি নহয়, ইমান সহজ নহয় বস্তুটো। তেওঁ নিজৰ শ্ৰেণীটোক বাদ দি পেলাই এখন সমাজৰ সৈতে বিলীন হৈ যোৱাৰ যিটো সৃষ্টি যিটো তেওঁৰ আদৰ্শ সেইটো সাংঘাতিক এটা মানে বলিষ্ঠ সাহসিকতাৰ এটা পদক্ষেপ, এইটো আমাৰ নিচিনা বা বহুত ক্ষেত্ৰত মানে সেইকাৰণে মই কৈছো যে এইটো তেওঁৰ প্ৰতি আমি সকলোৱে এইখিনি সময়ত আত্ম সমালোচনা কৰা উচিত, যিখিনি আমি এতিয়া একাডেমিক্সত আছো, যে তেওঁৰ সেই সাহসটো আমাৰ কাৰোবাৰ আহিব জানো ভৱিষ্যতে। আৰু গতিকে তেওঁৰ মই আগতে কৈছো যে যিটো প্ৰভাত বৰা ছাৰৰ প্ৰসংগ মই আনিছিলো যে তেওঁ 50-60 দশকৰ যিটো বৌদ্ধিক মহলত যিটো বিদ্যায়তনিক ক্ষেত্ৰ, সেই বিদ্যায়তনিক ক্ষেত্ৰৰ যিটো সীমাবদ্ধতা সেইটো গোহাঁই ছাৰে আচলতে এই গোটেই যিটো প্ৰেক্ষাপট সেইটো টানি আনি পেলাই সেই সংকীৰ্ণতাটো বৌদ্ধিক সংকীৰ্ণতাটো বা বিদ্যায়তনিক দিশতে সামৰি থাকি পেলাই অকল বিশ্ববিদ্যালয়ৰ চাৰিবেৰতে নিজকে সামৰি পেলাই তেওঁ সেইখিনি থাকিব বিচৰা নাছিলে, আৰু সেই ক্ষেত্ৰখনক শিক্ষাৰ ক্ষেত্ৰখনক প্ৰসাৰিত কৰি সাম্যবাদ আৰু বিপ্লৱী আদৰ্শৰে পুষ্ট হৈ তেওঁ এজন শ্ৰমিক আৰু কৃষকৰ কাণ্ডাৰী বুদ্ধিজীৱী হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিব পাৰিছিলে। আৰু গতিকে চাবলৈ গ'লে বিদ্যায়তনিক দিশটো তেওঁ এটা নতুন মাত্ৰা দিলে, আৰু গোহাঁই ছাৰৰ বুদ্ধিদীপ্ততা মই এইখিনি এইখিনিতে উল্লেখ কৰিব বিচাৰিছিলো যে তেওঁৰ যিটো বুদ্ধিদীপ্ততা তেওঁৰ যিটো বৌদ্ধিক বিচৰণ সকলো ক্ষেত্ৰতে তাৰ প্ৰতি নতুন চামৰ যিটো নৱপ্ৰজন্মৰ তেওঁৰ প্ৰতি যিটো শ্ৰদ্ধা আৰু তেওঁ সান্নিধ্যলৈ আহিবলৈ যেনেকুৱা ধৰণৰ এটা অনুপ্ৰেৰণা নতুন প্ৰজন্মই পাইছিলে সেই কথা বহুত লেখাত আমি ইতিমধ্যেই পাইছো, অৰূপা পাতংগীয়াৰ লেখাত পাইছো বা সমীৰ তাঁতিৰ লেখাত পাইছো যে তেওঁলোকে কেনেকে তেওঁৰ সান্নিধ্য পাবলৈ কোনো এটা সমল নোহোৱাকৈ তেওঁলোক গুৱাহাটী বিশ্ববিদ্যালয় পাইছিলে এটা সময়ত তেওঁৰ ছাত্ৰ হবলৈ বুলি, তেওঁৰ ছাত্ৰী হবলৈ বুলি। আৰু গোহাঁই ছাৰেও এই ছাত্ৰ ছাত্ৰীসমূহক নিজৰ সমল হিচাপে লৈ, আৰু এইখিনিতে মই এটা মানে জেইনত আমি এটা প্ৰায় শ্লোগান শুনিছিলো, লড়ো পঢ়াই কাৰণে কো পঢ়ো সমাজ বদলনে কো, তাৰমানে নিজৰ যিটো শিক্ষা সেইটো সমাজ চেঞ্জ কৰাৰ কাৰণে লোৱা উচিত, আৰু সেই শিক্ষাটো ল'বৰ কাৰণে আমি সংঘৰ্ষ কৰা উচিত। এই যিটো
শ্লোগান, এই শ্লোগানটো গোহাঁই ছাৰে মোৰ বোধেৰে তেওঁ এনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰী তেওঁৰ প্ৰতি যিটো মৰম ভাল পোৱা আৰু সেইকাৰণে তেওঁলোকে কোনো সমল নোহোৱাকৈ তেওঁৰ ওচৰত যিটো শিক্ষাৰ কাৰণে ঢাপলি মেলি আহিছিলে, গোহাঁই ছাৰে পৰৱৰ্তী সময়ত ছাত্ৰ ছাত্ৰীসকলক নিজৰ কলাখাৰে হওক বা পদাতিকৰ আৰম্ভণিতে বহুতো ছাত্ৰ ছাত্ৰীক তেওঁ জড়িত কৰি লৈছিলে। কাৰণ তেওঁ ভাবিছিলে যে এই যিটো বাণী সমাজখন বদলোৱাৰ বাণী শিক্ষাৰ জৰিয়তে তেওঁলোকক জড়িত নকৰাকে সেই বস্তুটো কেতিয়াও নহব, গতিকে ছাত্ৰসকলক তেওঁ তেনেকেই সেই প্ৰক্ৰিয়াটোক জড়িত কৰিব বিচাৰিছিলে। আৰু ইয়াতে মই তেওঁৰ অসম আন্দোলনৰ ইতিমধ্যে অখিল ৰঞ্জন ছাৰে ভালকেই এইখিনি কথা কৈ গৈছে যে বা মনিৰ হুছেইনে ছাৰেও কৈছে যে অসম আন্দোলনৰ সময়ত তেওঁ যিটো কলাখাৰৰ সৃষ্টি কৰিছিলে, কলাখাৰ পত্ৰিকা উলিয়াইছিলে বা কাটগেল অফ চৌভিনিজমৰ EPW যিখন এটা বিদ্যায়তনিক যিটো চিন্তা চৰ্চা তেওঁৰ এই লিখনিটোৰ পৰাই আৰম্ভ হৈছিলে, কাটগেল অফ চৌভিনিজমৰ পৰাই আৰম্ভ হৈছিলে, আৰু সেই গোটেই শৃংখলাটোৱে আচলতে অসমৰ বিদ্যায়তনিক দিশত এটা নতুন মাত্ৰাৰ সৃষ্টি কৰিছিলে। আৰু পিছৰ সময় চোৱাত কিন্তু আমি দেখিব পাইছিলো যে তেওঁৰ অসম আন্দোলন সম্পৰ্কে হওক বা আলফাৰ স্থিতিৰ সম্পৰ্কে হওক তেওঁ কিছুমান সাল সলনিও কৰিছিলে নিজৰ মতৰ, আৰু সেইটোৱে তেওঁ মানে বহুতে তেওঁক নিন্দা কৰিছে বা এতিয়াৰ সময়ত তেওঁ কাৰ বা NRCক লৈ পেলাই যিটো স্থিতি লৈছে, যিখিনি লিখন লিখা মেলা কৰিছে বা মিয়াহ কবিতাক লৈ পেলাই যিখিনি চিন্তা লিখনি কৰিছে তাক লৈ বহুত বিতৰ্ক হৈছে, কিন্তু সেই বিতৰ্কসমূহৰ ঊৰ্ধত থাকি সাহিত্য আৰু চেতনাৰ যিখন কিতাপ তেওঁৰ, তাত তেওঁ সেই গোটেই মানে তেওঁৰ সমালোচনাবিলাকক বিধ্বস্ত কৰি তেওঁ লিখিছেই যে মাৰ্কছ আৰু আলথুজাৰ সম্পৰ্কে, আলথুজাৰে মাৰ্কছক যি ধৰণে সমালোচনা কৰিছিলে তাৰ সমালোচনা কৰি তেওঁ লিখিছে যে দাণ্ডিক বস্তুবাদে মানৱীয় চেতনাৰ গুৰুত্ব স্বীকাৰ কৰিও তাক প্ৰথম আৰু প্ৰধান ভূমিকা দিয়া নাই বা মাৰ্ক্সবাদে এইটো নিদিয়ে। সেই গোটেই যিটো তেওঁৰ আণ্ডাৰষ্টেণ্ডিং সমাজৰ প্ৰতি, সেই সমাজৰ প্ৰতি তেওঁৰ আণ্ডাৰষ্টেণ্ডিংটোৱে তেওঁক যদিও তেওঁৰ কিছুমান মত যদিও সাল সলনি কৰিছে, কিন্তু সেই মতৰ সাল সলনিটোৱে আমি তেওঁৰ বৌদ্ধিক যিটো চিন্তা বা সমাজৰ সমাজ এখন অসমীয়া সমাজখন বা ভাৰতীয় সমাজখনক বুজি পোৱাৰ যিটো চেতনা সেইটোৰ পৰা তেওঁ আঁতৰি গৈছে সেইটো কথা আমি মানি ল'ব নোৱাৰো বা সেইটো কথা আমি স্বীকাৰ্য হ'ব নোৱাৰে। আৰু সেইকাৰণেই বিদ্যায়তনিক দিশটো হীৰেণ গোহাঁই ছাৰে প্ৰতিটো চিন্তা আচলতে হীৰেণ গোহাঁই ছাৰৰ এটা বিদ্যায়তনিক ৰূপ, তেওঁ যিমান লেখা লিখিছে তেওঁ যিমান চিন্তা কৰিছে চিন্তা প্ৰকট কৰিছে সেই গোটেইখিনিতে এটা বিদ্যায়তনিক ৰূপ নিহিত হৈ আছে, আৰু ই আচলতে এটা সংৰক্ষণশীল একাডেমিকছৰ ঊৰ্ধত থকা বস্তু তেওঁ এটা প্ৰতিষ্ঠা কৰিলে যে বিশ্ববিদ্যালয়ৰ চাৰিসীমাৰ ভিতৰত যি বিদ্যায়তনিক চৰ্চা তাতকৈ একাডেমিকছৰ হয়, তেখেতৰ সৈতে কিছু সংযোগ ব্যাহত হৈছে। পৰৱৰ্তী সময়ত আমি তেখেতৰ কথাখিনি শুনিবলৈ চেষ্টা কৰিম। আমাৰ আমাৰ কিছু প্ৰশ্ন আছে, অখিল ৰঞ্জন দত্ত আৰু মনিৰ হুছেইন ছাৰে হয়তো দিব পাৰিব, তেখেতসকলৰ কাৰণে প্ৰশ্ন থাকিব। আমাৰ সৌভাগ্য যে শ্ৰদ্ধাৰ মনিৰ হুছেইন ছাৰ আৰু প্ৰভাত বৰা ছাৰ আজি আমাৰ মাজত আছে। প্ৰভাত বৰা ছাৰৰ পৰা মই অকণমান কথা জানি ল'ব বিচাৰিম। আচলতে মই জনা নহয়, আমাৰ শ্ৰদ্ধাৰ দৰ্শক শ্ৰোতাৰ কাৰণে হীৰেণ গোহাঁই ছাৰৰ যি শংকৰদেৱ চৰ্চা, তেখেতে বৰা ছাৰে তেখেতৰ আলোচনাত কিছু পৰিমাণে এই কথাখিনি উনুকিয়াই গৈছে অকণমান বিস্তৃতভাৱে, কিয়নো আমি যদি গোহাঁই ছাৰৰ শংকৰদেৱ চৰ্চাৰ বিষয়ে কিছু কথা আজি আলোচনা নকৰো, আপুনি আমাৰ মাজত আছে, আমি ইয়াক সৌভাগ্য হিচাপে ধৰি লৈছো, আমি আকৌ পল্লৱীৰ ওচৰলৈ আহিম। ছাৰ আপুনি এই সম্পৰ্কে কিছু কথা আমাৰ দৰ্শক আৰু শ্ৰোতাৰ বাবে ক'লে আমি উপকৃত হ'ম। ছাৰ আপুনি ছাৰ অন হৈ আছে, আপুনি ক'ব পাৰে, ছাৰ অন হৈ আছে, আপুনি কৈ যাওক।
মই আগতে কৈছোঁ অলপ অসুস্থ কাৰণে মই বিস্তৃতভাৱে ক'ব কাৰণে মই প্ৰস্তুত নহয় আৰু প্ৰশ্নটো মই অখিল ৰঞ্জনলৈ পঠিয়াই দিছোঁ কাৰণ তথাপি মই অকণমান কৰিলোঁ সাধাৰণতে ভবা যায় যিহেতু গোহাঁই ছাৰ এজন মাৰ্কচিষ্ট থিংকাৰ গতিকে মাৰ্কচিষ্ট থিংকাৰ এজনে এজন ধৰ্মীয় গুৰুক লৈ পেলাই তেখেতে তেখেত এনেধৰণে আলোচনা কৰাৰ কাৰণ কি আমি পাহৰিব নালাগিব যে মই আকৌ মাৰ্কছৰ কথাটোৱে মই ঘূৰি গৈছোঁ মাৰ্কছে ৰিফৰ্মেশ্যনৰ সম্পৰ্কে যিবিলাক লিখিছিল যে তেওঁ কেতিয়াও এজন মাৰ্টিন লুথাৰক কেৱল এজন প্ৰটেষ্টাণ্টিজিমৰ গুৰু বুলি গ্ৰহণ কৰা নাছিল গোহাঁই ছাৰক যিটো শংকৰদেৱক তেওঁ মানুহ হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণেই তেওঁ শংকৰদেৱৰ সম্পৰ্কে তেখেতে আলোচনা বিৰতি হৈছে যিটো মহাপুৰুষীয়া সম্পৰ্ক পৰম্পৰা মহাপুৰুষীয়া পৰম্পৰাত তেখেতে শংকৰদেৱক মানুহ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ যত্ন কৰিছে অৱশ্যে এইটো কথা সত্য যে মহেশ্বৰ নেওগ ছাৰেও যে শংকৰদেৱক এজন মানুহ হিচাপে প্ৰতিষ্ঠা কৰিছিল কিন্তু শংকৰদেৱৰ যিটো চিন্তাৰ যিটো সামাজিক দিশটো সেই সামাজিক দিশটোক মহেশ্বৰ নেওগ ছাৰে গুৰুত্ব সিমান দিয়া নাছিল আৰু গোহাঁই ছাৰে এই শংকৰদেৱৰ যিটো তেখেতৰ সেই সময়ৰ সমাজখনত থাকি সেই সমাজ ব্যৱস্থাৰ বিৰুদ্ধে যেনেকৈ তেওঁ থিয় দিছিল তাৰ ওপৰতে গুৰুত্ব দি শংকৰদেৱৰ আলোচনা ব্ৰতী হৈছিল বিশেষকৈ আমি বৰ্তমান পুৰুষে যিহেতু শংকৰদেৱ বুলিলেই সাধাৰণতে এই কীৰ্তন ঘোষা বা অন্য যিবিলাক ভাগৱতত যিবিলাক হেৰি কৰিছে শংকৰদেৱ সেইবিলাক লৈ পেলাই ভাবোঁ যে তেওঁ এজন ধৰ্মীয় কথা কৈছে কিন্তু যে তেওঁ কেৱল ধৰ্মীয় কথাই নহয় যে অসমৰ সমাজখনকো তেওঁ প্ৰতিফলিত কৰিছিল আৰু আটাইতকৈ ডাঙৰ কথা শংকৰদেৱ যদিও এজন সামন্ত ব্যৱস্থাৰে তেওঁ প্ৰতিনিধি আছিল কিন্তু তেওঁ যেতিয়া সাধাৰণ মানুহখিনি হৈ পেলাই যিহেতু কাৰণ আমি জানো অসমত যিটো সেই সময়ত ধৰ্মীয় ব্যৱস্থা আছিল তাৰ মাজতে তেওঁ ঐক্য সৃষ্টি কৰিবলৈ বিচাৰিছিল আৰু ঐক্য এই যে আমি জানো যে গাৰুৰ গোবিন্দ নগাৰ নৰোত্তম চান্দহা ইত্যাদি গোটেইবিলাককে তেওঁ সামৰি আনিছিল গতিকে সেই সময়ত সেইটো সাংঘাতিক ধৰণৰ প্ৰগ্ৰেছিভ কাম এটা হৈছিল শংকৰদেৱৰ সেই সময়ত একেলগে নাগা গাৰু মুছলমান সকলোকে এক কৰিছিল সেইটো সেই সময়ত মানে অভাৱনীয় কথা আমি এতিয়া ক'ব পাৰোঁ যে শংকৰদেৱ যিটো বৰ্ণবাদৰ বিৰুদ্ধে সম্পূৰ্ণৰূপে তেওঁ নিজৰ হেৰি কৰা নাছিল তেওঁ বাদ দিয়া নাছিল বৰ্ণ কিন্তু আমি সেই সময়টো আমি পাহৰিব নালাগিব শংকৰদেৱে সেই সময়ত যিটো বৰ্ণবাদ যিধৰণে কিয় আছিলে সেই কথাটো আমি পাহৰিব নালাগিব যে তেওঁ এজন সাংঘাতিক প্ৰগ্ৰেছিভ থিংকাৰ আছিলে তাত কাৰণ সেই সময়তটো শংকৰদেৱে মাস্ক পঢ়াৰ কথা নুঠেই গতিকে আমি শংকৰদেৱৰ মাজত যিটো মাৰ্কচিজিম বিচাৰি গ'লে নহ'ব কিন্তু তেওঁ এজন যে প্ৰগ্ৰেছিভ হেৰি আছিলে থিংকাৰ আছিলে তেওঁ আৰু বিশেষকৈ এই যে কীৰ্তন পুথিৰ ৰস বিচাৰখন তাৰ যোগেদি যে অসমীয়া কাব্যৰ যে ভেটি স্থাপন কৰাত শংকৰদেৱৰ ভূমিকাও সাংঘাতিক গুৰুত্বপূৰ্ণ আছিল আৰু বিশেষকৈ যে সাধাৰণ মানুহৰ ভাষা সাহিত্য তেওঁ প্ৰতিষ্ঠা কৰিছিল সাধাৰণ মানুহ যিটো আমি কাৰণে আমি পিছত
যিবোৰ হ'ল ৰোমেণ্টিক কবিসকলক ৱৰ্ষত ইত্যাদিসকলক আমি প্ৰশংসা কৰোঁ। সেই কামটো সেই সময়তে শংকৰদেৱে কৰি গৈছিল কীৰ্তন পুথিৰ ৰসত বিচাৰ। মই এইটোৱে কৈছোঁ, মই হেইনছৰ কথা হেইনেৰ কথা মই কৈছোঁ। হেইনেই তেওঁ কৈছে যে প্ৰতিটো যুগৰ অনুসৰিয়ে দৃষ্টিভংগী সলনি হয়, আৰু এই আমাৰ যিটো যুগৰ দৃষ্টিভংগীৰ যি শংকৰদেৱক আমি চাওঁ, হয়তো আমি ভাবিব পাৰোঁ যে শংকৰদেৱ সেই ক্ষেত্ৰত যিমান আগবাঢ়ি যাবলৈ আগবঢ়া নাছিল, যে বৰ্তমান পৰিপ্ৰেক্ষিত, কিন্তু সেই সময় পৰিপ্ৰেক্ষিতত যে শংকৰদেৱে বহু আগবাঢ়ি গৈ পেলাই বহু কথা কৈছিল, আৰু যিটো কাৰণে আজি অসমীয়া সমাজখনৰ এই যে শেহতীয়াভাৱে সাম্প্ৰদায়িকতা আহিছে কিছুমান ৰাজনৈতিক কাৰণত, কিন্তু শংকৰদেৱে এই যে সমাজখন যিধৰণে কিছুমান কটকটীয়া নিয়ম হেৰি কৰি প্ৰণয়ন কৰি গৈছে, তাৰ ফলত অসমীয়া সমাজখন এতিয়াও সাম্প্ৰদায়িকতাই সাংঘাতিক ধৰণে ক্ষতিগ্ৰস্ত কৰিব পৰা নাই। আৰু সেইকাৰণে মোৰ ধাৰণা গোহাঁই ছাৰে শংকৰদেৱৰ যিটো চৰ্চাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিছিল, কিন্তু এই যে এতিয়াও ধৰক যি কোনো কোনোৱে কৈছে যে গোহাঁই ছাৰে এতিয়া কিছুমান বৰ কিছুমান কথা কয় যিবিলাকে স্ববিৰোধৰ কথা কৈছে কোনো কোনোৱে, কিন্তু মই শংকৰদেৱ গোহাঁই ছাৰৰ মাজত সেই স্ববোৰ কেতিয়াও দেখা নাপাওঁ। কোনো কোনোৱে কয় যে এই যে আমাৰ অখিল ৰঞ্জন দত্তই উল্লেখ কৰি গৈছে এই যে হেৰিটো দিল্লীত যোৱা গৈ পেলাই যিটো মাদান অহা কাৰণেই তেওঁৰ সম্পৰ্কে এটা আমি ধাৰণা সৃষ্টি কৰিলোঁ যে তেওঁ যিটো মাইনৰিটিৰ প্ৰতি বুলি সংখ্যা লোকসকলৰ প্ৰতি তেওঁৰ এটা বিশেষ ধৰণৰ দুৰ্বলতা আছে। কথাটো সেইটো নহয়, তেওঁ যিটো এইখন অসম আমাৰ ভাৰতবৰ্ষটো এইটো মুছলমান মেজৰিটি দেশ নহয়, আৰু এই যিটো মেজৰিটিয়ান পলিটিক্সৰ বিৰুদ্ধে তেখেতে এটা স্থিতি গ্ৰহণ কৰাৰ কাৰণে বহুতে তেখেতক যিটো মাইনৰিটিৰ প্ৰতি সংখ্যালঘুৰ প্ৰতি তেখেত বিশেষভাৱে দুৰ্বল বুলি ক'ব বিচাৰে, কিন্তু সেই কথাটো নহয়। মই কেতিয়াবা ছাৰৰ লগতো মই এই কথাটো সম্পৰ্কে লিখিছোঁ মোৰ হেৰিখনত, এই ডক্টৰ হীৰেণ গোহাঁই বাস্তৱৰ চেতন আৰু স্বপ্নত, যে তেওঁ এই ধৰণৰ অভিযোগ একেবাৰে অসত্য অভিযোগ এইবিলাক, কাৰণ গোহাঁই ছাৰ কেতিয়াবা দেখোঁ যে যেতিয়া কথা পাতোঁ যে বিলাতত থকা সময়ত তেখেতে কি কৈছে, তেতিয়া মই ধাৰণা যে কিছুমান ক্ষেত্ৰত মই যেনেকৈ যিটো এই হিন্দু ধৰ্মৰ যিবিলাক কিছুমান বস্তু মই উলংঘা কৰোঁ, গোহাঁই ছাৰে সেইধৰণে উলংঘা কৰা নাছিলে ছাৰৰ, কিন্তু ছাৰে একেধৰণে এইটো কথা কোনো সন্দেহ নাই যে ছাৰে সদায়, কাৰণ আমাৰ যদি মাইনৰিটি সম্পৰ্কে মাত নাপাতোঁ, মাইনৰিটিক যিটো যেতিয়া মেজৰিটিয়ে যেতিয়া অত্যাচাৰ তাৰ বিৰুদ্ধে থিয় নিদি যদি আমি কওঁ যে এই আমাৰ হিন্দুসকলে এই কামবোৰ ঠিক কৰিছে, এই বস্তুটো কেনেকৈ গ্ৰহণ কৰিব পৰা যায়, এইবিলাক হ'ল একেবাৰে অসত্য কথা। গোহাঁই ছাৰৰ মই খুব ভিতৰৰ পৰা জানো ছাৰক, ছাৰে অন্ততঃ এইবিলাক হেৰি ধৰণৰ কেতিয়াও প্ৰশ্ৰয় দিয়া নাই, তাত গৈছিলে বজেন্দি আহিছিলে, সেইটো কি ডাঙৰ কথাটো হ'ল, কি ডাঙৰ কথাটো হ'ল, এইবিলাকত বহুত সময়ত এতিয়া এই মই দেখিছোঁ আজমলৰ কথা ওলাইছে ইত্যাদি এইবিলাকতো মই দেখিছোঁ, এইবিলাক অৱশ্যে অলপ অপ্ৰাসংগিক হ'ব কাৰণে মই নকওঁ, কিন্তু মই বহুত দিন আগতে এটা লেখাত লিখিছিলোঁ যেতিয়া হু ইজ বদৰুদ্দিন বুলি কথা, মই তেতিয়াই কৈছিলোঁ যে যদি বদৰুদ্দিনে ছয়দুলাৰ সলনি তৈবিলাক যদি গ্ৰহণ কৰি লয়, তেওঁক আমি নেতা হিচাপে স্বীকৃতি দিয়াত আমাৰ কোনো আপত্তি থাকিব নোৱাৰে, এই কথা কাৰণ মই কৈছিলোঁ। এতিয়া মই এইবিলাক সম্পৰ্কে আৰু ক'বলৈ বিচৰা নাই, মই গাটো ভাল লগা নাই, আৰু মোৰ কথা কিছু অসংলগ্ন হ'ব পাৰে। ধন্যবাদ, অশেষ ধন্যবাদ ছাৰ, আপুনি আমাৰ মাজত আছিল, কিছু কথা শুনাৰ লোভ সম্বৰণ কৰিব নোৱাৰিলোঁ আপোনাৰ অসুস্থতা স্বত্বেও, ত্ৰুটি মাৰ্জনা কৰিব বুলি আশা কৰিলোঁ। পল্লৱী ডেকা, আপুনি আপোনাৰ ক'বলগীয়াখিনি কওক। হয়, অখিল ৰঞ্জন দত্তৰ কাৰণে প্ৰশ্ন থাকিব ইয়াৰ পিছত, আমাৰ ছাৰৰ কাৰণেও আছে প্ৰশ্ন।
পল্লৱী ডেকা আপুনি মই একেবাৰে শেষৰ কথাখিনিয়ে কবলৈ আছিলোঁ, তেতিয়াই মোৰ সংযোগ বিচ্ছিন্ন হ'ল বোধ হয়। আচলতে মই এইটো কথা কব কৈ আছিলোঁ যে হীৰেণ গোহাঁই ছাৰৰ যিটো চিন্তা, তেওঁৰ যি চিন্তা, তেওঁৰ যি লিখনি, তাত তেওঁ বিদ্যায়নী সকলো ক্ষেত্ৰতে এটা বিদ্যায়তনিক ৰূপ নিহিত হৈ আছে। মই মোৰ গোটেই বক্তব্যখনৰ খিনিত কোনো ধৰণৰ কিতাপ বা তেওঁৰ লিখা প্ৰবন্ধ সেইবিলাকৰ কথা মই উল্লেখ নকৰিলো। এইটো এটা মানে জানি বুজিয়েই মই সেই কথাটো পৰিহাৰ কৰিলো, কাৰণ সেইখিনি আৰু উল্লেখ কৰি পেলাই সময় নষ্ট কৰিব নালাগে। বহুত সংকলনত সেইখিনি বস্তু উল্লেখ আছেই, কিন্তু তেওঁ যিখিনি যি চিন্তাই কৰিছে, তেওঁ যিখিনি কথাই কৈছে, যিখিনি কথাই লিখিছে, সেই যি সংৰক্ষণশীল একাডেমিক্সৰ যিটো ভেটি, সেই ভেটিটোৰ ঊৰ্ধত থাকি পেলাই তেওঁ সেই কামখিনি কৰিছে। বিশ্ববিদ্যালয়ৰ চাৰিসীমাৰ ভিতৰত যি বিদ্যায়তনিক চৰ্চা, তাতকৈ একাডেমিক্সৰ অৰ্থ যে আৰু বেছি বহল, বহুত বিশাল, সেই কথাটো তেওঁ প্ৰতিপন্ন কৰিছে। আৰু যিটো পুঁজিবাদী শ্ৰম বিভাজনৰ দ্বাৰা যি ব্যৱস্থাই যি বুদ্ধিজীৱী সৃষ্টি কৰিছে আৰু যি প্ৰকৃত বুদ্ধিজীৱী, তাৰ যিটো পাৰ্থক্য, গোহাঁই ছাৰে সেইটোৱে আমাক শিকাই গৈছে। আৰু বাতৰি বাতৰি কাকতৰ স্তম্ভ লেখাৰ পৰা এজন সঁচা অৰ্থত যি বৌদ্ধিক এজন বৌদ্ধিক বিদ্যায়তনিক ব্যক্তি, সেই দুয়োটাৰ যে সহাৱস্থান যে মানে হব পাৰে, সেই কথাটো আমাক গোহাঁই ছাৰে শিকাইছে। আৰু শেষত মই এইটো কথা, এটা ব্ৰেকেটৰ এটা পংক্তি আছে, তেওঁ কৈছিলে, ইন দ্য ডাৰ্ক টাইমছ উইল দেৰ অলছো বি ছিঙিং, ইয়েছ দেৰ উইল বি ছিঙিং এবাউট দ্য ডাৰ্ক টাইমছ। আৰু মোৰ বোধেৰে এই যিটো ব্ৰেকেটৰ এই পংক্তি, এইখিনি কথাত গোহাঁই ছাৰৰ যিটো বিদ্যায়তনিক ক্ষেত্ৰখন, সেই তেওঁ সময় সাপেক্ষে তেওঁৰ একাডেমিক্স খনৰ ঢাল খুৱাব বিচাৰিছিলে, আৰু তাতেই তেওঁ নিজৰ একাডেমিক্সৰ নিজৰ নিজৰ বিদ্যায়তনিক ক্ষেত্ৰখনক সমাজৰ ফালে আগুৱাই লৈ গৈছিলে, আৰু বিশ্ববিদ্যালয়ৰ ভিতৰতে বা সীমিত ৰখা নাছিলে। ধন্যবাদ। অশেষ ধন্যবাদ পল্লৱী ডেকা, অতি সাৱলীলভাৱে আপুনি আপোনাৰ বক্তব্য উপস্থাপন কৰিলে, অশেষ ধন্যবাদ। মই মনিৰুল হুছেইন ছাৰৰ ওচৰলৈ আহিব বিচাৰিছো। তেখেতৰ প্ৰতি আমাৰ এজন আচলতে তেখেতৰ প্ৰতি নহয়, কিন্তু হয়তো তেখেতে উত্তৰটো দিব পাৰিব। প্ৰশ্নটো হৈছে যে গোহাঁই ছাৰক সুপন্থীসকলে কিয় ব্যক্তিগতভাৱে আক্ৰোশৰ লক্ষ্য কৰি লয়? কৰ্তৃত্ববাদী ধৰণৰ কথা কিছুমান আমাৰ আন্দোলন বিলাকত আহি পৰে, আৰু হীৰেণ গোহাঁই য'তেই আছে তেওঁ বাৰে বাৰে এইবিলাকৰ কথা বিৰোধিতা কৰিছে। কোনো যাতে কোনো আন্দোলন চভিনিজিমৰ ফালে নাযায়, কোনো আন্দোলন যাতে কৰ্তৃত্ববাদৰ ফালে নাযায়, সেইকাৰণে কিছুমান ৰাজনৈতিক নেতাই হীৰেণ গোহাঁই ছাৰক বহুত সময়ত সমালোচনা কৰে। আৰু সমালোচনা কৰাৰ মেইন কথাটো হৈছে তেখেতে এটা বহল গণতান্ত্ৰিক ভিত্তিত আন্দোলন হোৱাটো বিচাৰে আৰু বহুতে সেইটো নিবিচাৰে। সেইটো কাৰণে লৈ হীৰেণ গোহাঁই ছাৰৰ লগত সাধাৰণ বহুতো মধ্যবিত্ত লোক মানুহৰ এটা সংঘাত হয়। সংযোগত নাই ছাৰ, এই প্ৰশ্নটো আপুনিয়ে হয়তো উত্তৰটো দিব পাৰিব। প্ৰশ্নটো মই বহুত দীঘলীয়া প্ৰশ্ন এটা আছিল পংকজ প্ৰতিম বৰদলৈ, তেখেতে সুধিছে যে অসমৰ সামাজিক ৰাজনৈতিক জীৱনত অতন্ত্ৰ প্ৰহৰী গোহাঁই ছাৰ বহু সময়ত ইছু বেছড ৰাজনীতি আৰু বিতৰ্কৰ সূত্ৰধাৰ হৈ পাছত সেই বিষয়টোক লৈ নীৰৱ হোৱা বা কেতিয়াবা কিছু অপ্ৰয়োজনীয় মন্তব্যৰে অনাহক অলাগতিয়াল বিতৰ্কত সোমাই পৰা দেখা যায়, যি তেখেতৰ পাণ্ডিত্য আৰু ব্যক্তিত্বৰ পৰিপন্থী। বিষয়সমূহক লৈ অতি সৰবতা আন এক দিশ, তেখেত কিছু পৰিমাণে প্ৰদৰ্শনকামিতাৰ স্বীকাৰ নে আন কিবা কাৰণ? ছাৰ আপুনি তেখেতৰ সন্দেহটো মৰি আন্দোলন বিলাকৰ চুটি বিচুটি ঘটে, চুটি বিচুটি ঘটোতেও হীৰেণ গোহাঁই ছাৰে সেই আন্দোলন বিলাকক সমালোচনা কৰে।
যিটো কাৰণে তেওঁ কেতিয়াও কোৱা নাই যে অসমত বিদেশী থাকিব লাগে, কিন্তু বিদেশী খেদা আন্দোলনৰ তেখেতৰ অৱস্থিতিটো আছিলে যে আমি যিয়ে আন্দোলন নকৰোঁ সেই আন্দোলনটো গণতান্ত্ৰিকভাৱে হ'ব লাগে, আৰু সেই আন্দোলনটোত গণতান্ত্ৰিক চেতনাটো থাকিব লাগে, আৰু সেইবিলাক ধৰ্ম নিৰপেক্ষৰ লাইন হ'ব লাগে। সেই কথাটোৱে হীৰেণ ভাই ছাৰে বাৰে বাৰে কৈ আছিলে, যাতে চৌভিনিজিমক গুৰুত্ব দিয়া নহয়, সাম্প্ৰদায়িকতাবাদত গুৰুত্ব দিয়া নহয়, এই কথাটো আহি পৰিছিলে। আৰু অসম আন্দোলনৰ সময়ত আমি দেখিছো কিছু পৰিমাণেও চৌভিনিজিম কমিউনেলিজিম এইবিলাকৰ আণ্ডাৰ কাৰেণ্ট আন্দোলনৰ ভিতৰত আছিলে, যিটো কাৰণে এই আন্দোলনৰ পৰা যথেষ্ট সংখ্যক লোক আঁতৰি আছিলে। গোহাঁই ছাৰ আৰু ভৱেন বৰুৱা ছাৰৰ মাজৰ দ্বন্দ্ব সম্পৰ্কে প্ৰভাত বৰা ছাৰৰ পৰা জানিব বিচাৰিছো। ছাৰ যদি আপুনি অকমান দুটা লাইন কবলৈ ইচ্ছা কৰে। আচলত কথা হল যে গোহাঁই ছাৰৰ ওপৰত লিবিছৰ প্ৰভাৱ আছিল অসীম। অন দ্য আদাৰ হেণ্ড ভৱেন বৰুৱা দিল্লীত পৰাৰ কাৰণে যিখিনি নিউ ক্ৰিটিকসকলৰ প্ৰভাৱী প্ৰধানকৈ বেছি আছিল, আৰু সেইকাৰণে গোহাঁই ছাৰে যেতিয়া দৰ্শনক ইতিহাসত প্ৰতিষ্ঠা কৰিব বিচাৰিছিল, তাৰ বিপৰীতে ভৱেন বৰুৱাই ইতিহাসক দৰ্শনত প্ৰতিষ্ঠা কৰিবলৈ বিচাৰে। তাৰ ফলতে তেখেতৰ মাজত এই দ্বন্দ্ব হৈছিল বুলি মই ভাবোঁ। কাৰণ গোহাঁই ছাৰে যিটো লিবিছৰ দ্বাৰা প্ৰভাৱিত হোৱাৰ কাৰণে যিটো নৈতিক চেতনাৰ ওপৰত গুৰুত্ব দিছিল, ভৱেন বৰুৱা ছাৰে সেইটো গুৰুত্ব দিয়া নাছিল। ভৱেন বৰুৱা ছাৰে প্ৰধানকৈ এই যিটো ভাৰ্বেল ক্ৰিটিচিজিমৰ দ্বাৰা অসমীয়া কবিতাৰ কিছুমান কিছুমান অসমীয়া কাব্যৰ কিছুমান সম্পদ আমাৰ আগত দাঙি ধৰিছিল হয়, কিন্তু এইটো কথাও পাহৰিব নালাগিব যে নিউ ক্ৰিটিচিজিমৰ প্ৰথম আৰম্ভণি কৰিছিল গোহাঁই ছাৰে। পিছত কিন্তু ভৱেন বৰুৱা ছাৰে সেইখিনি আগবঢ়াই নিছিল, আৰু পিছত মই ইতিমধ্যে কৈছোঁ যে গোহাঁই ছাৰে যে দৰ্শনতকৈ ইতিহাসৰ ওপৰত বেছি গুৰুত্ব দিছিল, ভৱেন বৰুৱাই ইতিহাসতকৈ দৰ্শনৰ ওপৰত বেছি গুৰুত্ব দিয়াৰ কাৰণে তেওঁলোক দুজনৰ মাজত এক ধৰণৰ দ্বন্দ্ব আহি পৰিছিল। ধন্যবাদ ছাৰ। আমাৰ প্ৰশ্নটো আচলতে মনোয়ল হুছেইন ছাৰক মই সুধিছিলোঁ, কিন্তু এই প্ৰশ্নটো মূলতঃ অখিল ৰঞ্জন দত্তৰ কাৰণে আছিলে। প্ৰশ্নটো মই আকৌ আগবঢ়াই দিছোঁ। অসমৰ সামাজিক ৰাজনৈতিক জীৱনৰ অতন্দ্ৰ প্ৰহৰী গোহাঁই ছাৰ বহু সময়ত ইচ্ছুক ৰাজনীতি আৰু বিতৰ্কৰ সূত্ৰধাৰ হৈ পাছত সেই বিষয়টোক লৈ নীৰৱ হোৱা বা কেতিয়াবা কিছু অপ্ৰয়োজনীয় মন্তব্যৰে অনাহক অলাগতিয়াল বিতৰ্কৰ মাজত সোমাই পৰা দেখা যায়, যি তেখেতৰ পাণ্ডিত্যৰ ব্যক্তিত্বৰ পৰিপন্থী। বিষয়সমূহক লৈ অতি সৰ্বতাও আন এক দিশ, তেখেত কিছু পৰিমাণে প্ৰদৰ্শনকামিতাৰ স্বীকাৰ নে আন কিবা কাৰণ? অখিল ৰঞ্জন দত্ত, আপুনি এই প্ৰশ্নটোৰ উত্তৰ দিয়ক। মই ভাবোঁ পংকজ প্ৰতিম বৰদলৈ, তেখেতক ধন্যবাদ জনাইছোঁ এই প্ৰশ্নটো উত্থাপন কৰাৰ কাৰণে। আৰু সেইটো অভিযোগ অকল এখেতে কৰা নাই, মই ইতিমধ্যে কৈছোঁ, মই ধীৰেণ চক্ৰৱৰ্তীৰ নামো লৈছিলোঁ যে তেখেতেও এই কথাটো কৈছে যে গোহাঁই ছাৰৰ যদি আপুনি লক্ষ্য কৰে তেখেতৰ গোটেই ইণ্টেলেকচুৱেল জাৰ্ণি, একাডেমিক জাৰ্ণি, তেতিয়া এটা কথা মোৰো মাজে মাজে ভাব হয় যে ছাৰে বেলেগ এটা পথ ল'ব পাৰিলেহেঁতেন, যে ছাৰে ইমানবিলাক বিষয়ৰ ওপৰত ইমানকৈ নকৈ তেখেতে যদি এটা নিৰ্দিষ্ট বিষয়ৰ ওপৰত কাম কৰি গ'লহেঁতেন, তেতিয়াহ'লে তেখেত এগৰাকী আমাৰ যিটো প্ৰতিষ্ঠিত বিদ্যায়তনিক ব্যৱস্থা, এই বিদ্যায়তনিক ব্যৱস্থাই যিধৰণে স্বীকৃতি দিয়ে স্কলাৰ বুলি যিটো কয়, পণ্ডিত বুলি যিটো কয়, বা আনুষ্ঠানিক আৰু মূলসুঁতিৰ যিটো পাণ্ডিত্যৰ স্বীকৃতি, সেইফালে তেখেত যাব পাৰিলেহেঁতেন। ছাৰে এনেকুৱা এখন কিতাপ লিখা নাই যিখন কিতাপ আপুনি কোট আনকোট স্কলাৰলি বুক বুলি আপুনি ক'ব পাৰে। গতিকে দুটা কথা আছে, এটা হ'ল যে মেইন ষ্ট্ৰীম স্কলাৰশ্বিপ এণ্ড পিপলছ ইণ্টেলেকচুৱেল, মূলসুঁতিৰ পণ্ডিত বা বিদ্বান আৰু জনহিতৈষী বা জনগণৰ বুদ্ধিজীৱী,
এই যি দুটা পথ, এই দুটা পথৰ ভিতৰত ছাৰে বাছি ললে দ্বিতীয় পথটো। সেইকাৰণে এখন সমাজত আপোনাৰ নিৰন্তৰ ইটোৰ পাছত সিটো প্ৰশ্ন আহি আছে। আজি যদি অসম আন্দোলন আহিছে, কালিলৈ আলফাৰ প্ৰশ্ন আহিছে, আজি যদি আলফাৰ প্ৰশ্ন শেষ হৈছে, জনগোষ্ঠীয় আন্দোলনে বেলেগ এটা ৰূপ লৈছে, তাৰ পাছত হয়তো মিয়া পয়েট্ৰিক লৈ এটা বিতৰ্ক হৈছে, NRC আহিছে, কেব আহিছে, বিভিন্ন অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ প্ৰশ্ন আহিছে। গতিকে ছাৰে নিৰন্তৰ সেই প্ৰশ্নবিলাকত লাগি আছে, লাগি আছে এইকাৰণে যে সমস্যাবিলাক একমুখী নহয়, যে সমস্যাবিলাক নিজে সমস্যাৰ কেন্দ্ৰ এটা হৈ থকা নাই, সমস্যাৰ কেন্দ্ৰ ইন্টেলেকচুৱেল হিচাপে তেখেতে সেই ব্যৱস্থাই বা প্ৰতিষ্ঠিত শাসকসকলে বা আন্তৰ্জাতিক পুঁজিয়ে যেতিয়া বিভিন্ন ধৰণে আক্ৰমণ বিভিন্ন ধৰণে আক্ৰমণ কৰিছে, তেতিয়া সেই সকলো প্ৰশ্ন তেখেতে আগশাৰী লৈ ওলাই আহিছে। ধৰক এনেকুৱা কথা যদি ভাবি থাকো যে তেখেতে চভিনিজিমৰ বিপক্ষে যুঁজ কৰিছে, গতিকে চভিনিজিমৰ বিপক্ষে যুঁজ কৰিব লাগে, গতিকে মানে আপোনাৰ আছামী চভিনিজিমৰ ওপৰত তেখেতে এখন কিতাপ লিখিব লাগে, সেই সম্পৰ্কে তেখেতে নিৰন্তৰ গৱেষণা কৰিব লাগে। সেইটো যদি আমি গোহাঁই ছাৰৰ ক্ষেত্ৰত প্ৰযোজ্য বুলি ভাবো বা কৰিবলৈ যাওঁ, তেতিয়াহ'লে গোহাঁই ছাৰ পাব্লিক ইণ্টেলেকচুৱেল হ'ব নোৱাৰে। সেইটো তেখেতে বাছি লোৱা পথ। মই ভাবো সেইকাৰণে সকলো প্ৰশ্ন আজি ধৰক এই যে চভিনিজিম বা যিটো নিৰবিচ্ছিন্ন ভাৱে এটা বিষয়ৰ ওপৰত গৱেষণা কৰা নাই। তেনেকুৱা গৱেষণা কৰা মানুহ আছে, এনেকুৱা নহয়, তেনেকুৱা ধৰণে ধৰক মই সঞ্জীৱ বৰুৱাই, সঞ্জীৱ বৰুৱাই তেখেতে নেচুৰেলিটি কুৱেশ্যনৰ ওপৰত খুব স্কলাৰলি আৰ্টিকল লিখিছে, স্কলাৰলি আৰ্ট, কিন্তু তেখেত আন্দোলনৰ সন্মুখত থকা নাই নহয়, সন্মুখলৈ আহি তেখেতে আন্দোলন কৰা নাই নহয়। অতি সসন্মানেৰে উদয়ন মিশ্ৰৰ ক্ষেত্ৰতো সেই কথাটো ক'ব পাৰি যে উদয়ন মিশ্ৰয়ো কাৰ্যালয় চভিনিজিমৰ ডিবেটত থাকিল তেখেতে, এই সম্পৰ্কে তেখেতে নিৰন্তৰ কথাবিলাক কৈ আছে, কিন্তু নিৰন্তৰভাৱে কথা কোৱা আৰু সেই কথাক কেন্দ্ৰ কৰি যিবিলাক গণ আন্দোলন হৈ আছে, সেই গণ আন্দোলনৰ সন্মুখলৈ যোৱা, সেই কামটো ধৰক সঞ্জীৱ বৰুৱাইও কৰা নাই বা উদয়ন মিশ্ৰও কৰা নাই। তেখেতলোকৰ কামৰ যিটো গুৰুত্ব সেইটোক মই অস্বীকাৰ কৰিব বিচৰা নাই, সেইবিলাকৰ গুৰুত্ব আছে, কিন্তু জনসাধাৰণৰ সন্মুখত থাকি মাৰ্ক্সে যিটো কথা কৈছিলে, ইতিহাসৰটো বহুত ব্যাখ্যা হ'ল, দৰ্শনৰ বহুত ব্যাখ্যা হ'ল, এতিয়া সমাজ ৰূপান্তৰ কেনেকে হ'ব? ছাৰে তেখেতৰ চিন্তা আৰু সমাজ ৰূপায়ণৰ ক্ষেত্ৰত তেখেতৰ ভূমিকা, এই দুটা তেখেতে এটা সংযোগ, এটা সূত্ৰ স্থাপন কৰিছে। তাৰপাছত আহিল প্ৰদৰ্শনকামী যিটো কথা, যে তেখেত এক্সিবিশ্যনিষ্ট নেকি, তেখেতে নিজৰ কথা বেছিকৈ কৈছে নেকি, তো সময়টো এনেকুৱা এনেকুৱা ধৰণৰ কথা হৈছে যে এটা প্ৰশ্নক তেখেতে বাৰে বাৰে ক'ব লগা হৈছে। ক'ব লাগিব যে আপোনাৰ নিৰন্তৰ যেতিয়া এটা, এতিয়া ধৰক NRC কথাটো, মই NRC কথাটো উল্লেখ কৰিছিলোঁ, আজি NRC কথাটোক লৈ সৰ্বভাৰতীয় পৰ্যায়ত আপোনাক মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে ৱাইৰত, হিন্দু, আপোনাৰ ইকনমিক এণ্ড পলিটিকেল উইকলি, আল জাজিৰা, চবতে এনেকুৱা ধৰণৰ বিতৰ্ক হৈ আছে আৰু বিতৰ্কবিলাকে একেবাৰে চেপি খুন্দি এই জাতিটো শেষ কৰি দিব বিচাৰিছে। তো গোহাঁই ছাৰে একেটা বিষয়ৰ ওপৰত নিৰন্তৰ আৰু বহুত সময়ত উইথ ৰিপিটেশ্যন কথাবিলাক কৈ থাকিব লগা হৈছে। এতিয়া সেইটোক আমি যদি এজন মানে এজন স্কলাৰ হিচাপে, মই যদি এজন বিদ্বান ব্যক্তি, বিদ্বান ব্যক্তি মানে মই জ্ঞানৰ সন্ধানতহে আছোঁ, সেইফালৰ পৰা মই যদি চাওঁ, এগৰাকী ইউনিভাৰ্চিটি প্ৰফেচৰ, এখেত কেম্ব্ৰিজত PhD কৰি আহিলে, তেখেতে আৰু এই কথাবিলাকত কিয় লাগি থাকে, এবাৰ ক'লে হ'ল আৰু, সেই এটা দৃষ্টিভংগী হ'ব পাৰে, কিন্তু তেখেত যিখন যুঁজত লাগি আছে তাত কিন্তু সেই কথাটো প্ৰযোজ্য নহয়। মই দুটামান কথা এৰি থৈ গৈছিলোঁ, মই দুটামান কথাৰ সংযোগ কৰোঁ। আপোনালোকে জানে তেখেতৰ এখন কিতাপ আছে অন্ধযুগৰ আগমন, অন্ধযুগৰ আগমনখন আচলতে আলফা সম্পৰ্কে যিখিনি বিতৰ্ক, আলফাৰ লগত হোৱা যিটো বিতৰ্ক, আপোনালোকে জানে 1900 আমি তেতিয়া কটনত পঢ়ো,
আৰু মই এজন মানুহৰ নাম ল'ব বিচাৰিছোঁ, মই ভাবোঁ আমি কৃতজ্ঞতাৰে তেখেতৰ সোঁৱৰণ কৰা ভাল, তেখেতক, ৰাধিকা মোহন ভাগৱতী। যিটো সময়ত আলফাৰ এনেকুৱা ধৰণৰ এটা উৎপাত চলিছিল, মানে এক ধৰণৰ উৎপাত, একেবাৰে নৈৰাজ্যবাদৰ এটা সূত্ৰপাত হৈছিল, যিটোৰ পক্ষত মানে যিটোক এটা বিপ্লৱ বুলি পৰাগ দাস অথবা অজিত কুমাৰ ভূঞাই তেখেতলোকে ভাবিছে এইটো বিপ্লৱৰে এটা অংশ বুলি ভাবিছিল তেখেতলোকে, আৰু সেইকাৰণে তেখেতলোক তাৰ সমৰ্থনত আছিল। এই এনেকুৱা এটা সময়ত যেতিয়া গোহাঁই ছাৰে এই হঠকাৰিতাৰ বিৰুদ্ধে, নৈৰাজ্যবাদৰ বিৰুদ্ধে যেতিয়া একেবাৰে মানে কলম হাতত তুলি লৈছিল, তেতিয়া ৰাধিকা মোহন ভাগৱতীয়ে আজিৰ অসমত তেখেতক যিধৰণে সহায় কৰিছিল, মানে যিধৰণে তেখেতক এটা মানে হেৰি দিছিল, সেই কথাটো আমি সকলোৱে স্বীকাৰ কৰা উচিত। আৰু তেখেতে এটা কথা কৈছিল, এই কথাটো কাৰণেহে মই ৰাধিকা মোহন ভাগৱতীৰ কথাটোলৈ আহিলোঁ। গোহাঁই ছাৰ সম্পৰ্কে আজি 3-4 বছৰৰ আগতে উত্তৰ পূব গ্ৰন্থমেলাত, মোৰ যদি ভুল হয় উত্তৰ পূব গ্ৰন্থমেলাতে হ'ব, এটা আলোচনা হৈছিল। সেই আলোচনাত অনুৰাধা শৰ্মা পূজাৰীও আছিল, তেখেত সম্পৰ্কে এখন কিতাপো উন্মোচন হৈছিল, তেনেকুৱা কিবা এটা অনুষ্ঠান হৈছিল, ময়ো সেই অনুষ্ঠানটোত উপস্থিত আছিলোঁ। সেইদিনা ৰাধিকা মোহন ভাগৱতীয়ে এটা বৰ গুৰুত্বপূৰ্ণ কথা কৈছিল। তেখেতে লাচিতৰ প্ৰসংগ টানি আনি কৈছিল যে আচলতে হীৰেণ গোহাঁই আধুনিক লাচিত, বৰ্তমান সময়ৰ লাচিত। বৰ্তমান সময়ৰ লাচিত বুলি ক'ব কৈ লাচিতৰ তেখেতে ৰাধিকা মোহন ভাগৱতীয়ে এটা বিশ্লেষণ আগবঢ়াইছিল। তেওঁ কৈছিল যে লাচিতে আমাৰ জাতিটোৰ যিটো ফেডাৰেল কেৰেক্টাৰ, সৰ্বভাৰতীয় ভিত্তিত কোৱা নাই, অসমীয়া জাতিটোৰ যিটো ফেডাৰেল কেৰেক্টাৰ, যিটো যুক্তৰাষ্ট্ৰীয় চৰিত্ৰ, যে অসমীয়া জাতিটোৰ এটা যুক্তৰাষ্ট্ৰীয় চৰিত্ৰ আছে, ইয়াত মটক, মৰাণ সকলো সম্প্ৰদায়ৰ মানুহ আছে, আহোম আছে, মটক আছে, মৰাণ আছে, চুতীয়া আছে, কোচ আছে, ৰাজবংশী আছে, চব আছে। এই যিটো যুক্তৰাষ্ট্ৰীয় চৰিত্ৰ যিটোক লাচিতে স্বীকৃতি দিছিল, আৰু যিটোক স্বীকৃতি দিয়াৰ কাৰণেই লাচিতে, লাচিতৰ নেতৃত্বত মোগল সেনাৰ বিৰুদ্ধে যুঁজ কৰিব পাৰিছিল, সেই লাচিতৰ যিটো দৃষ্টিভংগী বা জাতি সম্পৰ্কে যিটো ধাৰণা, সেইটো হীৰেণ গোহাঁইৰ ক্ষেত্ৰত আমি দেখা পাওঁ। তেওঁ সকলোকে সাঙুৰি অসমীয়া জাতি হ'ব এই কথাটোত তেওঁ বিশ্বাস কৰে। সেইকাৰণে পূৰ্ববংগীয় মুছলমানৰ ওপৰত যেতিয়া আক্ৰমণ হৈছে, বিশেষকৈ যিসকল বৈধ নাগৰিক তেওঁলোকৰ ওপৰত যেতিয়া আক্ৰমণ হৈছে, তেওঁ নিৰন্তৰভাৱে সেই যুঁজখনত, সেই আক্ৰমণৰ তেখেতে বিৰোধিতা কৰিছে। সেই কথা অসমীয়াৰ ওপৰত, NRCৰ ওপৰত যেতিয়া নিৰন্তৰ আক্ৰমণ হৈছে, তেতিয়া গোহাঁই ছাৰে সন্মুখত থিয় হৈ তাৰ বিৰুদ্ধে যুঁজ কৰিছে। সেইকাৰণে আমি যদি কওঁ যে ইছ্যু বেছড, তেখেতে ইছ্যু বেছ কথা কৈছে, হয় তেখেতে ইছ্যু বেছ কথা কৈছে, কাৰণ হি ইজ এ পাব্লিক ইণ্টেলেকচুৱেল, হি ইজ নট এন একাডেমিক স্কলাৰ, মেইনষ্ট্ৰীম একাডেমিক স্কলাৰ। মেইনষ্ট্ৰীম একাডেমিক স্কলাৰ যদি হ'লহেঁতেন, তেখেতে হয় অসমীয়া মধ্যবিত্তৰ ওপৰত, তেখেতে আছামিজ মিডিল ক্লাছ হ'ব ছ'চিয়েল চাইণ্টিষ্টত যিটো লেখা লিখিছিল তেখেতে, সেইটোৱেই অসমীয়া মধ্যবিত্ত সম্পৰ্কে আটাইতকৈ গুৰুত্বপূৰ্ণ লেখা। গতিকে সেইটোৰ ওপৰত তেখেতে গৱেষণা কৰিলে আজি আন্তৰ্জাতিক স্বীকৃতি লাভ কৰিলেহেঁতেন, অক্সফৰ্ড ইউনিভাৰ্চিটিয়ে পাছ আপোনাৰ হেৰি কৰিলেহেঁতেন, বা আপোনাৰ অক্সফৰ্ড বা কেম্ব্ৰিজ ইউনিভাৰ্চিটি বা বেলেগ ইউনিভাৰ্চিটি যিবিলাক প্ৰেছ আছে তেওঁলোকে পাব্লিছ কৰিলে, সেইটো হোৱা নাই। আনকি মই এই কথাটো আপোনালোকক কওঁ, এইটো জনা উচিত, সেইকাৰণে মানে হীৰেণ গোহাঁই শুডন্ট বি কনফিউজ উইথ দি কোট আনকোট মেইনষ্ট্ৰীম স্কলাৰ, যিটো কাৰণে তেওঁৰ বিৰুদ্ধে অভিযোগ থাকে। গোহাঁই ছাৰৰ গোটেইখিনি লেখা সংযোজন কৰি এই যিখিনি আপোনাৰ ইকনমিক এণ্ড পলিটিকেল উইকলিৰ, ইকনমিক এণ্ড পলিটিকেল উইকলিৰ ডিবেটৰ পৰা আৰম্ভ কৰি, মই এইটো প্ৰশ্ন যতীন মৰাণৰ এই প্ৰশ্নটোৰ উত্তৰ দিম বাৰু, তেখেতে গোটেই লেখাখিনি গোট খুৱাই আমি সেইটো প্ৰকাশৰ, মই এটা উদ্যোগ লৈছিলোঁ ব্যক্তিগতভাৱে, মই ভাবিলোঁ যে ছাৰৰ 4-5 দশকৰ যিবিলাক ইংৰাজী লেখা তাৰ এটা সংকলন হ'ব লাগে, সেইকাৰণে চেষ্টা কৰিলোঁ এটা প্ৰতিষ্ঠিত প্ৰকাশন গোষ্ঠীৰ লগত। বহুত দূৰলৈকে আগবাঢ়িল, পাছত সেই কামটো হৈ নুঠিল, শেষত যেনিবা এইখন কিতাপ আকাৰে প্ৰকাশ পালে, আপোনালোকে জানে 2019 চনত ষ্ট্ৰাগল ইন এ টাইম ৱাৰ্প, এছেইজ এণ্ড অবজাৰভেশ্যনছ অন দি নৰ্থ ইষ্ট হিষ্ট্ৰী এণ্ড পলিটিক্স উইথ পাৰ্টিকুলাৰ ৰেফাৰেঞ্চ টু আছাম, এইখন প্ৰায় 4-5 দশকৰ তেখেতৰ ইংৰাজীৰ যিবিলাক লেখা, সেই লেখাবিলাকক লৈ এইটো প্ৰকাশিত হৈছে। এতিয়া যদি আপুনি চাই সেই যিটো প্ৰকাশন গোষ্ঠী, অতি মান্য প্ৰকাশন গোষ্ঠী, কিয় প্ৰকাশ নকৰিলে, মই এতিয়ালৈকে সুধি চোৱা নাই বা গোহাঁই ছাৰৰ লগত এই সম্পৰ্কে কথাও পতা নাই
কিন্তু মই যি যি যিগৰাকীৰ লগত মই নিজেই এটা উদ্যোগ লৈ হেৰি কৰিছিলোঁ, তেওঁলোকৰ কথাটো হ'ল এনেকুৱা যে এখন যদি স্কলাৰলি কিতাপ হ'বলৈ হয় এটা থিমেটিক হ'ব লাগিব, এটা থিমৰ ওপৰত লিখিব লাগিব। আজি যদি গোহাঁই ছাৰে অসমীয়া মধ্যবিত্তৰ ওপৰত এখন কিতাপ একেবাৰে সেইটোৰ ওপৰতে বিভিন্ন তত্ত্বক আলোচনা কৰি লিখিলেহেঁতেন তেওঁলোকৰ সেইটোত বেছি আপত্তি নাথাকিলেহেঁতেন, কিন্তু ছাৰে সেইটো কৰা নাই। ছাৰে বিভিন্ন সময়ত বিভিন্ন প্ৰশ্নৰ ওপৰত, অসম আন্দোলনৰ ওপৰত লিখিছে ধৰক, তাৰপাছত গৈ আলফাৰ ওপৰত লিখিছে, নিৰ্বাচনৰ ওপৰত লিখিছে, ডেভেলপমেণ্টৰ ওপৰত লিখিছে। ছাৰৰ সেইটোৱেই পৰিচয় আৰু সেইটোৱেই এটা সংগ্ৰামী ধাৰাৰ তেখেতে প্ৰতিনিধিত্ব কৰে আৰু সেইটো কাৰণে এইটো হৈছে। দ্বিতীয় প্ৰশ্নটো আহিল, মই ভালকৈ প্ৰশ্নটো নেদেখিলোঁ, যতীন মৰাণে যিটো প্ৰশ্ন সুধিলে যে এটা বিশেষ ৰাজনৈতিক নিৰ্বাচনৰ অতি আগত এটা বিশেষ দলক ভোট দিবলৈ আহ্বান জনোৱাটো গণতন্ত্ৰৰ প্ৰতি বিপদজনক আৰু মানুহক বিপাকত পেলোৱা কাৰ্য নাছিল নে, এই প্ৰশ্নটো, এইটো এটা বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন। এতিয়া তাৎক্ষণিকভাৱে আমি যেতিয়া চাওঁ, এইটোতো ভুল কথা আছিল, এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া, জনসাধাৰণে যাক মন যায় ভোট দিব, আমি কিয় তাত ইণ্টাৰফেয়াৰ কৰিব লাগে, কথাটো যদি আমি তেনেকৈ ভাবোঁ তেতিয়াহ'লে হয় গোহাঁই ছাৰে ভুল কৰিছিল। কিন্তু আমি এটা কথা বুজা উচিত, যিটো কথা আপোনালোকে জানে আৰু এইটো মই ৰাজহুৱাভাৱেই কওঁ এতিয়া, যে সেইটো ঘটনা ঘটিছিল 2016 চনৰ এপ্ৰিল মাহৰ দুই তাৰিখে এখন প্ৰেছ কনফাৰেন্সত সেই ষ্টেটমেণ্টটো তেওঁলোকে মুকলি কৰিছিল, তাত ময়ো চহী কৰিছিলোঁ। 2 তাৰিখে মই গৈ আছিলোঁ আপোনাৰ পাঞ্জাৱলৈ, 3 তাৰিখে মোৰ এটা বিশেষ প্ৰগ্ৰেম আছিল, এই পাঞ্জাৱ নেশ্যনেল বেংকৰ এখন কনফাৰেন্স আছিল। তে দুপৰীয়া সময়ত মই নিতুমণি শইকীয়াৰ এটা ফোন পালোঁ, কৈছে ছাৰ এটা বৰ সাংঘাতিক কথা হ'ল, 2 তাৰিখৰ কথা, 2 এপ্ৰিলৰ। মই বোলো কি হ'ল, বোলে হেৰি এই এনেকৈ আপোনালোকে এটা ষ্টেটমেণ্ট দিছে বিজেপিক ভোট দিব নালাগে বুলি, তো মই বোলো দিছোঁ, আপুনিও চহী কৰিছে, মই বোলো ময়ো কৰিছোঁ, মোৰো অলপ খবৰ জবৰ লাগিছে, কাৰণ মই কি আছিলে সেইটো মই একদম বিস্তাৰিতভাৱে মোৰ মনত নাই, মই দেখিলোঁ যে এইটো এটা গুৰুত্বপূৰ্ণ কথা, মই চহী কৰিছোঁ অলপ পঢ়ি। তো গ'ল, সেইদিনা ৰাতি আপোনালোকে জানে নিতুমণি শইকীয়া এটা একদম সাংঘাতিক ধৰণৰ শ্ব' কৰিলে। মই সেই নিৰ্বাচনটোত সেই প্ৰতিদিন টাইমৰ লগতে আছিলোঁ, নিৰ্বাচনৰ দিনা হেৰি হ'ল আপোনাৰ বিজেপি জিকিলে, তেওঁলোকৰ এলায়েন্সে 84 ছিটছ, নিজে 60টা ছিট পাইছে, খুব সাংঘাতিক ধৰণৰ সফলতা। মই ভাবি আছোঁ নিতুমণিয়ে মোক প্ৰশ্নটো সোধক যে এইটো কাম কিয় কৰিলে, তা মই তেওঁকেই প্ৰভোগ কৰোঁ গম পোৱা নাই, মই অলপ প্ৰভোগ কৰি আছোঁ, তেওঁ প্ৰশ্নটো সোধকচোন, মই এটা উত্তৰ দিওঁ। মোক সুধিলে যে ছাৰ এইটো কাম কিয় কৰিলে আপোনালোকে, মই বোলো চোৱা মই তোমাক প্ৰথমতে ধন্যবাদ দিওঁ। বোলে ছাৰ কিয় ধন্যবাদ দিওঁ, ধন্যবাদ এইকাৰণে দিওঁ যে এটা ষ্টেটমেণ্ট, কেইজনমান মানুহে লগ লাগি এটা ষ্টেটমেণ্ট দিলে এই দলটো ভোট দিব নালাগে, সেইটো মই চালোঁ বাতৰি কাকতৰ 5 বা 6 নম্বৰ পৃষ্ঠাত ওলাইছে। তোমাক এইকাৰণে ধন্যবাদ দিওঁ যে তুমি সেইটো ইমান বিস্তৃতভাৱে এটা শ্ব' কৰি তুমি এককভাৱে মানুহৰ মাজলৈ লৈ গ'লা, আৰু কিছু পৰিমাণে বিজেপি লাভাৱান্বিত হ'ল, বিজেপিয়ে নিজে ক'বলগীয়া নহ'ল, তুমি কৈ দিলা, তেওঁলোকে কিছু ভোট বেছিকৈ পালে, কিন্তু তুমি এটা ঐতিহাসিক কাম কৰিলা, এই যিটো ষ্টেটমেণ্ট দিলে এই ষ্টেটমেণ্টটোৰ গুৰুত্ব কি সেইটো অসমীয়া মানুহে আৰু এবছৰ 1.5 বছৰ পাছত গম পাব। আৰু সেই কথাটোৱে হ'ল, যিদিনা নিৰ্বাচনৰ ৰিজাল্ট ওলাল, মে কিমান তাৰিখ আছিল, সেইদিনা 2টা লেখা ওলাইছিল, এজন প্ৰতাপ ভানু মেহতা জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি পলিটিকেল ছায়েন্সৰ তেখেত প্ৰফেচৰ, পলিটিকেল ছায়েন্সৰ নহয়, চেণ্টাৰ ফৰ ল এণ্ড গভৰ্ণেন্সৰ বোধহয় তেখেত প্ৰফেচৰ, চুকা ইউনিভাৰ্চিটিৰ তেখেত ভাইচ চেঞ্চেলৰো আছিল, তেখেতৰ এটা লেখা ওলাইছিল আৰু গোহাঁই ছাৰৰ এটা লেখা ওলাইছিল, এটা ওলাইছিল ৱায়াৰত, এটা ওলাইছিল ইণ্ডিয়ান এক্সপ্ৰেছত। ইণ্ডিয়ান এক্সপ্ৰেছত প্ৰতাপ ভানু মেহতাই লিখিছে যে অসমত বিজেপিৰ যিটো বিজয় বা জয়, সেইটো এটা কথা প্ৰতিপন্ন কৰে যে বিজেপিৰ চৰিত্ৰ একেবাৰে কোট আনকোট সাম্প্ৰদায়িক নহয়, তেওঁলোকৰো এটা একমডেটিভ কেৰেক্টাৰ আছে, তেওঁলোকে বিভিন্ন জাতি জনগোষ্ঠীক লৈও এটা এক ধৰণৰ সহনশীল বা ইনক্লুচিভ ৰাজনীতি কৰিব পাৰে। সেই একেটা দিনতে ৱায়াৰতে হ'ব, মই ইয়াতে আছেই, মই আপোনালোকক কৈ দিব পাৰোঁ, মই লেখাটো 1 ছেকেণ্ড সময় দিয়ক, মই আপোনালোকক কৈ দিছোঁ কি লেখা লিখিছিল ছাৰে, এইটো বোধহয় আছিল 2016। The Assamese people do not really know the guests that they have welcomed with open arms. এইটো আছিলে ছাৰৰ লেখা, এইটো আছিলে 20 মে, সেইদিনা বোধহয় ভোট গণনা হ'ল, জিকিলে 2016 চনৰ 20 মে তাৰিখে এইটো লিখিলে আপোনাৰ হীৰেণ গোহাঁয়ে,
আৰু প্ৰতাপ মানু মেহতাই লিখিলে ইণ্ডিয়ান এক্সপ্ৰেছত, দুইটা লেখা সম্পূৰ্ণ বেলেগ। আৰু মই ভাবোঁ ছাৰে যিটো কথা ক'লে সেইটো কথা আজি সঁচা বুলি প্ৰমাণিত হ'ল। আৰু কিবা আৰু এটা প্ৰশ্ন আহিছিল, তেখেতে বোধহয় প্ৰশ্ন কৰিছে, ডক্টৰ গোহাঁই ছাৰে কংগ্ৰেছক ভোট নিদিবলৈ আহ্বান জনাইছিল, তেতিয়া কোনেও বিৰোধিতা কৰা নাছিল, বিজেপিৰ বিৰোধিতা কৰি কি ভুল কৰিছিল মোৰ বা এইটো বাৰু ঠিকে আছে, যতীন মৰাণে এইটো মানে গোহাঁই ছাৰৰ ভুল বুলি কোৱা নাই, কিন্তু তেখেতে ৰাজহুৱাকে এই কথাটোৰ গুৰুত্ব সম্পৰ্কেহে প্ৰশ্ন কৰিছে। আপুনি মালাকাৰে সেইটো ভুল বুজিব নালাগে, মই যতীন বৰাকো ফলো কৰি থাকোঁ ফেচবুকত, তেখেতে কি লিখে কি কথা, তেখেতে সেইটো মতলব কৰি কোৱা নাই, গোহাঁই ছাৰক দোষী সাব্যস্ত কৰিবলৈ কোৱা নাই, তেখেতে কথাটোৰ এটা এটা ৰাজহুৱা এটা মানে এটা আলোচনা হোৱাটো বিচাৰিছে, সেইকাৰণে কৈছে। সেইকাৰণে যে এই এই আগজাননী আগজাননী তেখেতে দিছে, আলফাৰ ক্ষেত্ৰত সেইটো কৰা নাই নেকি? এই মই যে ক'লো অন্ধযুগৰ আগমনী বুলি, অন্ধযুগৰ আগমন বুলি যিটো যিখন কিতাপ, সেই কিতাপখন বিশ্বৰ ভাৱে সিদ্ধাৰ্থ ফুকনৰ পৰা আদি কৰি অন্যসকলৰ লগত হোৱা তেওঁৰ যিখন যুঁজ, 1990 চনত যেতিয়া মানুহ বাহিৰলৈ ওলাবলৈ ভয় কৰিছিল, তেতিয়া আমি কটন কলেজত পঢ়ি আছিলোঁ, ৰত্না ভৰালী বাইদেউ জানিব, সেইটো সময়ত পৱন কুন্তল শৰ্মা আছিল, এই আমি একেটা হোষ্টেলত, পৱন কুন্তল শৰ্মা পাছত আপোনাৰ দীঘলী পুখুৰীত সাঁতুৰিবলৈ গৈ ঢুকালে, সেই পৱন কুন্তল তেতিয়া সেইটোৰ লগত জড়িত আছিল, এখেত ৰত্নাবাই মই জড়িত নাছিলোঁ, সেই যিখন অভিৱৰ্তন পাতিছিল পৰেশ মালাকাৰ তাত আছিল, সেইটো সময়ত আলফাৰ কেনেকুৱা ধৰণৰ এটা এটা অৱস্থা, মানুহ ওলাবলৈ ভয় কৰে, সেইটো সময়ত হীৰেণ গোহাঁইৰ নেতৃত্বত অসম নাগৰিক অভিৱৰ্তন, এই যিখন নাগৰিক অভিৱৰ্তন হৈছে, এই নাগৰিক অভিৱৰ্তনৰ মানুহ উলিয়াই আনিছে, তাত আপোনাৰ বিজয় চন্দ্ৰ ভাগৱতী আছিল, শৰৎ সিংহ আছিল, গোলাপ বৰবৰা আছিল, সেই মানুহবিলাকক সংগঠিত কৰি ওলাই আনিছে 1990 চনত। আলফাৰ সেইটো সময়ত আলফাৰ একদম সাংঘাতিক ধৰণৰ এটা অৱস্থা চলি আছে, অসমৰ মানুহে ভাবিছে আলফাই আমাৰ জাতিটোক ৰক্ষা কৰিব, এনেকুৱা ধৰণৰ এটা অৱস্থাত আছে, ৰাষ্ট্ৰৰ সৈতে এনেকুৱা এখন যুদ্ধত আলফা হেৰি হৈছে, গতিকে এইটো সময়ত আলফা সম্পৰ্কে বিৰূপ কথা কোৱাটো অতি ভুল কথা বুলি সকলোৱে ভাবিছিল, গতিকে আলফা হীৰেণ গোহাঁইৰ ওপৰত আক্ৰমণ হৈছে সেইটো সময়ত। যেতিয়া জাতীয় অভিৱৰ্তন পাতিলে এই 2010 চনত, এই এই যিখন অভিৱৰ্তন হ'ল আপোনাৰ এইখন কি অসম জাতীয় অভিৱৰ্তন কি আছিলে, এই যিখন অভিৱৰ্তন হ'ল, সেই অভিৱৰ্তনৰ সময়তো পৰেশ বৰুৱাৰ লগততো একদম দুৰ্বাদল কাজিয়া হৈছে, গোহাঁই ছাৰ কিন্তু পিছ সোঁকি অহা নাই, গতিকে কথাবিলাক আমি সেই দৃষ্টিকোণৰ পৰা লক্ষ্য কৰিব লাগিব, যে এজন পাব্লিক ইণ্টেলেকচুৱেল আৰু এজন স্কলাৰ মাজত ডিফাৰেঞ্চ আছে। আৰু মই যেতিয়া নিজৰ বিশ্লেষণ কৰোঁ, মোৰতো সন্দেহ হয় আমি পাব্লিক ইণ্টেলেকচুৱেল হ'ব নোৱাৰোঁ, কাৰণ আমাৰ স্কলাৰশ্বিপৰ প্ৰতি, প্ৰতিষ্ঠাৰ প্ৰতি কিন্তু বহুত মোহ আছে, মোৰ নিজৰো আছে, সাংঘাতিক ধৰণৰ মোহ আছে, গতিকে আমি মই মোৰ নিচিনা অলপ সাহস আছে, সাহসটো কিন্তু গোহাঁই ছাৰৰ পৰাই লৈছোঁ, সাহস যদি কৰিছোঁ গোহাঁই ছাৰৰ পৰাই সাহস কৰিছোঁ, এই কথাটো মই অন্য ঠাইতো কৈছোঁ, এতিয়াও ক'ম, কিন্তু গোহাঁই ছাৰৰ নিচিনা ইমান সাহসীও আমি হ'ব পৰা নাই যে সমুখলৈ গৈ এনেকুৱা ধৰণে যুঁজখন দিম, গতিকে আমাৰ এটা এই স্কলাৰশ্বিপো কৰোঁ নেকি, অলপমান এটা ভাল পাব্লিছাৰৰ লগত কিতাপ এখনো উলিয়াওঁ নেকি, এই মোহটো আমাৰ আছে, যিটো মোহ গোহাঁই ছাৰৰ নাই, গোহাঁই ছাৰে সেইটো কেতিয়াবা তেখেতে কৈছে ব্যক্তিগতভাৱে যে এই মই বৰ একাডেমিক লেখা নিলিখিলোঁ নেকি, এই কথাটো মোৰ লগতে কেবা বোলো ছাৰ আপুনি কিয় একাডেমিক লেখা লিখিব লাগে, আপুনি মৌলিক কথা লিখিছে, ঐ একাডেমিক লেখা সেইবিলাক যিবিলাকত এটা আপোনাৰ 10 পৃষ্ঠাৰ এটা লেখা লিখা, 10 পৃষ্ঠাৰ লেখাটো 5 পৃষ্ঠাৰ আপোনাৰ ৰেফাৰেঞ্চেছ থাকে, আপুনি সেইবুলি লিখিলেও হ'ল, আপুনি যিটো পৰ্যায়লৈকে এতিয়া গ'ল, গতিকে আমি সেই কথাটো মনত ৰখা উচিত, ছাৰে বিপদৰ আগজাননী গম পায়, যে আগজাননী তেখেতে আগজাননী দিয়ে, আৰু সেইকাৰণে সেই ইছ্যুবিলাকৰ পিছে পিছে তেখেত ঘূৰি ফুৰে, আচলতে ইছ্যুবিলাক তেখেতে ধৰে আৰু মানুহৰ মাজলৈ দলিয়াই দিয়ে, মানুহে যেতিয়ালৈকে তেতিয়ালৈকে সেই কথাটো গমেই নাপায়, গতিকে মই ভাবোঁ গোহাঁই ছাৰৰ মূল্যাংকনত এই কথাবিলাকে যথেষ্ট মানে এই কথাবিলাক আমি বিশদভাৱে আলোচনা কৰা উচিত। অশেষ ধন্যবাদ অখিল ৰঞ্জন দত্ত। পল্লৱী ডেকা, আপোনাৰ কিবা ক'ব লগা আছে নেকি সংযোজন কৰিবলগীয়া? এক মিনিট ৰব, মই এইটো আনমিউট হোৱা নাই, আপুনি নিজে মিউট কৰি, ঠিক আছে কওক, হয় দত্ত ছাৰে ইতিমধ্যে ক'লে গোটেইখিনি সামৰি, মোৰ গোটেৰে আৰু ইয়াত মই বেছি সংযোজন নকৰোৱেই, হ'ব ধন্যবাদ পল্লৱিকা।
হয়, আজি আমি প্ৰায় 2.5 ঘণ্টা ধৰি গোহাঁই ছাৰৰ সাহিত্য আৰু সমাজ বিষয়ক যি তেখেতৰ কৰ্মৰাজি তাৰ ওপৰত আমি আলোচনা কৰিলোঁ। বোধ হয় সেইকাৰণেই তেখেত এগৰাকী ব্যক্তি যে যাক আমি জীৱন্ত কিংবদন্তী হিচাপে পাইছোঁ আমাৰ জীৱনত, যাক আমি ৰাজপথৰ সংগ্ৰামত পাইছোঁ, যাক আমি ছেমিনাৰ হলত পাইছোঁ, যাক আমি সাহিত্যৰ যি বৌদ্ধিক নেতৃত্ব দিব লাগে সেই বৌদ্ধিক নেতৃত্বৰ অগ্ৰণী ব্যক্তি হিচাপে আমি তেখেতক পাইছোঁ। কি ক'ম, ইয়াতকৈ খুব বেছি কথা ক'বলৈ ভয় লাগে, আচলতে ভয়েই লাগে গোহাঁই ছাৰৰ বিষয়ে কথা ক'বলৈ। কিন্তু আমি আজি 2.5 ঘণ্টা ধৰি কথা পাতিলোঁ, বহুত প্ৰশ্ন ললোঁ। ব্যক্তিগতভাৱে তেখেতে মোক কি দিলে এই কথাটো যদি মই কেতিয়াবা বিচাৰ কৰোঁ, বিভিন্ন পৰিপ্ৰেক্ষিতত আমি লগ পালোঁ, একেলগে ৰাজপথৰ সংগ্ৰামো কৰিলোঁ। কিন্তু আমি মই যেতিয়া গোহাঁই ছাৰে শংকৰদেৱৰ যি মূল্যায়ন কৰিলে সেই কথাখিনি যেতিয়া মই পঢ়িলোঁ, তেতিয়া মই ব্যক্তিগতভাৱে মই নিজে খুব বেছি আত্মবিশ্বাসী হ'লোঁ আৰু মই এইটো কথা বিশ্বাস কৰিবলৈ ধৰিলোঁ যে আমাৰ যি অসমীয়া ভাষা, এই ভাষাটো আচলতে শংকৰদেৱৰ সময়ৰ পৰাই এটা আধুনিক ভাষা, যাক তেওঁ অতি সুন্দৰভাৱে বিশ্লেষণ কৰিছে। আৰু শংকৰদেৱক অধ্যয়ন কৰিবলৈ যাওঁতে তেখেতে তাত মাৰ্ক্সীয় চেতনাৰ, মাৰ্ক্সীয় দৰ্শনৰ যিটো সংশ্লেষণ কৰি দেখুৱালে শংকৰদেৱে, সেয়া এক অনবদ্য তেখেতৰ কীৰ্তি বুলি মই ভাবোঁ। তেখেতে হয়তো আন কামবোৰ বিশেষ নকৰিলেও এই কীৰ্তিৰ জৰিয়তে হয়তো তেখেতে অসমীয়া সাহিত্য জগতত বহুদূৰ মানে পোহৰাই থাকিবলৈ সক্ষম হ'লহেঁতেন। গতিকে আমি কিমান বেছি পৰিমাণে আচলতে এই প্ৰজ্ঞাৰ সাধক, বহুত সময়ত আমি ভাবোঁ যে কেনেকে তেওঁ ইমান কষ্ট কৰিব পাৰে। এজন শাৰীৰিক পৰিশ্ৰম কৰা মানুহে, শ্ৰমিকে যিদৰে কষ্ট কৰে, তেখেতে বৌদ্ধিক ক্ষেত্ৰত সেইদৰে কষ্ট কৰে, কি বিষয়ত তেখেতে মাত মতা নাই। গতিকে এই তেখেতৰ বিষয়ে যি আমি আলোচনা কৰিলো, আমি আশা কৰোঁ আমাৰ শ্ৰদ্ধাৰ দৰ্শক শ্ৰোতাসকলে অতি আনন্দেৰে ইয়াত অংশগ্ৰহণ কৰিলে, তেখেতৰ বহুতো প্ৰশ্ন আপোনালোকে উত্তৰ দিলে। শ্ৰদ্ধাৰ প্ৰভাত বৰা ছাৰ, আপুনি যথেষ্ট শাৰীৰিক অসুস্থতা আৰু আপোনাৰ মানসিক যি আঘাত, সেই স্বত্বেও ইমানখিনি সময় আমাৰ মাজত থাকিলে আমাৰ প্ৰতি আশীৰ্বাদ বুলিয়ে গণ্য কৰিছোঁ। শ্ৰদ্ধাৰ মনিৰ হুছেইন ছাৰক আমি আমাৰ সৌভাগ্যৰ বলত আজি আমি আমাৰ মাজত পালোঁ, তেখেত সাধাৰণতে নাথাকে। শ্ৰদ্ধাৰ অখিল ৰঞ্জন দত্ত, আপুনি আমাৰ মাজত আহিলে, ভৱিষ্যতে আকৌ লগ পাম, পল্লৱী ডেকা আকৌ লগ পাম নিশ্চয়। অশেষ ধন্যবাদ। আমাৰ যি এই আলোচনা nizaine.com আলোচনীৰ ভিডিঅ' ছেকশ্যনত আমি ইউটিউবত আপলোড কৰি সংৰক্ষণ কৰি ৰাখিম, আগ্ৰহীসকলে তাৰ পৰা পৰৱৰ্তী সময়ত সেই আলোচনা সংৰক্ষণ শুনিব পাৰিব। সকলোকে ধন্যবাদ জনাইছো, শ্ৰদ্ধাৰ দৰ্শক শ্ৰোতাসকলকো ধন্যবাদ জনাইছো, নমস্কাৰ। নমস্কাৰ, আমি শেষ কৰিব পাৰো আৰু দিয়া, নিশ্চয়, ঠিক আছে, ধন্যবাদ, ধন্যবাদ।